Hello dear students, hello dear aspirants and welcome to today's special session here on our Ada 24/7 Northeast YouTube channel. Azir A class to eta 2 ঘণ্টাৰ 2 hours or eta marathon session hoy. Ingrazir babe আপোনালোকৰ district court JAA পৰীক্ষা Guwahati High Court JAA পৰীক্ষাৰ ইংৰাজীৰ বাবে যোনখিনি আটাইতকৈ ইম্পৰ্টেন্ট কোৱেশ্চনছ মই গুটেইখিনি আজি এই 2 ঘণ্টাৰ ভিতৰত আপোনালোকৰ লগত ডিসকাস কৰিবলৈ গৈছো যদি আপুনি হাই কোৰ্ট ডিস্ট্ৰিক্ট কোৰ্ট JAA পৰীক্ষাটোত 50 marks of English ইংৰাজী যি 50 মাৰ্ক আছে তাতে ভুল নকৰাকৈ কাৰেক্টলি আটাইতকৈ বেছি যিমান মাৰ্কস কৰিব পৰাটো সম্ভৱ হয় হিমানখিনি স্কোৰ কৰিব খুজিছে নিজৰ পিনৰ পৰা এফৰ্ট দি পেলাই তেনেহলে আজিৰ এই ক্লাসটো এন্ডলৈকে হেখলৈকে ভালদৰে চাব যাতে আপোনালোকে প্ৰত্যেকটো প্যাটাৰ্ন অফ কোৱেশ্চন বুজি পায় যে কেনেকুৱা বিধৰ কোৱেশ্চন অহা সম্ভাৱনা আছে এই পৰীক্ষাটোত ইংৰাজী সেকশনটোত আৰু আপোনালোকে যাতে এই গুটেইবোৰ কোৱেশ্চনৰ আৰত থকা যিখিনি কনসেপ্টস থিওৰিজ important details যিখিনি even important strategies for different kinds of questions কোনটো কোৱেশ্চনক কেনেকৈ সলভ কৰিলে আপোনাৰ সময় বাচিব আপুনি বেছি মাৰ্কস এটেইন কৰিবলৈ লাভ পাব আৰু লগতে কাৰেক্টলি সলভ কৰিবলৈ আপোনাৰ কামত আহিব এনেকুৱা স্ট্ৰেটেজিজ বোৰ আজি এই ক্লাছত শিকিবলৈ পাৰিব সো এফালৰ পৰা আমি স্টাৰ্ট কৰিছো গুটেইখিনি কোৱেশ্চনছ PYQs খিনিৰ পৰা আৰম্ভ কৰিম এতিয়া ব্লগ সেশনটো স্টাৰ্ট কৰি দিছো আৰু স্টাৰ্ট কৰাৰ আগতে এটা বস্তু আপোনালোকক মই কৈ দিছো যে যদি আপোনালোকে এটা কমপ্লিট কোৰ্স লৈ পেলাই এই JAA পৰীক্ষাৰ বাবে পঢ়িম বুলি ভাবিছে DC JAA GHC JAA পৰীক্ষাৰ বাবে তেনেহলে এইম ইংলিশ বেচটো আপোনালোকে এতিয়াও জয়েন কৰিব পাৰে যিখিনি ক্লাसेस হৈ গৈছে ৰেকৰ্ডেড পাই যাব আৰু যিখিনি ক্লাसेस এতিয়া আপোনালোকৰ সন্মুখত আছে সেইখিনি যোনদিনাখন জয়েন কৰে সেইদিনাখনৰ পৰা লাইভ চাব পাৰিব বা যদি ৰেকৰ্ডেড চাব ভাবে ৰেকৰ্ডেডো চাব পাৰিব 24/7 ৰেকৰ্ডেড ফেসিলিটিও থাকে লগতে ই-বুক মক টেষ্ট ষ্টাডি মেটেৰিয়েল প্ৰেক্টিস সেটস গুটেইখিনি এই বেচত আপোনালোকে अवेलेबल পাই যায় আৰু যদি আপোনালোকে SSC বেংকিং বা ইনস্যুৰেন্স পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰি আছে তেনেহলে এই পারফেক্ট প্ৰেপ ইংলিশ ফাউন্ডেশন বেচটো আপোনালোকে মিস নকৰিব দুয়োটা বেচ আপোনালোকৰ বাবে আদা 24/7 ৰ এপত আছে আপোনালোকে এপৰ মাধ্যমেৰে জয়েন কৰিব পাৰে লিংক দিয়া আছে ডেসক্ৰিপচন বক্সত এই ভিডিওটোৰ তলত সো বলক প্ৰথম কোৱেশ্চন লৈকে আহি গৈছো আজি আমি ফাৰ্স্ট PYQs ৰ পৰা আৰম্ভ কৰো আমাৰ এই সেশনটো গুৱাহাটী হাই কোৰ্ট পৰীক্ষাত আমি যি দেখিবলৈ পাইছো কোৱেশ্চন লেভেলস বিলাক ভোকাবুলাৰী ক্ষেত্ৰত অকনমান ডিফিকাল্টি লেভেলটো হায়াৰ থাকে আমাৰ অন্য ষ্টেট লেভেল এক্সামছত কৈ আৰু বাকি আমাৰ গ্ৰামাৰ ইত্যাদিৰ যিখিনি কোৱেশ্চন থাকে তাতে আমি যদি কনসেপ্টস খিনি আমাৰ ক্লিয়াৰ থাকে আমি ধুনিয়াকৈ এটেম্প্ট কৰিব পাৰো কোৱেশ্চনস বোৰ সলভ কৰিব পাৰো কোৱেশ্চনস বোৰ কেৱল ভোকাবুলাৰীত অলপমান ডিফিকাল্টি লেভেলটো স্লাইটলি যি দেখা গৈছে হায়াৰ থাকে প্ৰত্যেক বছৰ এইটো বস্তু দেখা পোৱা গৈছে যেতিয়া গুৱাহাটী হাই কোৰ্টৰ পৰীক্ষা এটা হয় সো বলক ষ্টুডেন্টস আমি previous year Guwahati High Court জি এক্সামত যেনেকুৱা কোৱেশ্চনছ আছে তাৰ পৰা আৰম্ভ কৰো ভোকাবুলাৰী কোৱেশ্চনছ কেটা মানে চাব লৈছো সো মই 2019 20 21 এই তিনিটা বছৰৰ PYQs আপোনালোকৰ লগত স্ক্ৰিনত এতিয়া ইতিমধ্যে শেয়াৰ কৰিছো আপোনালোকে এইকেইটা কোৱেশ্চনছ ফাৰ্স্ট সলভ কৰিব ট্ৰাই কৰক লেটস টেক আ লুক এট দ্য ফাৰ্স্ট কোৱেশ্চন যোনটো দিয়া আছে the orator was so dash that the audience became dash দুটা fill in the blanks থকা এটো কোৱেশ্চন এটা সেন্টেন্সতে দুটা fill in the blanks সো আপোনালোকে মোক কক ফাৰ্স্ট কোৱেশ্চনটোৰ আনসাৰটো কি কাৰেক্ট হ'ব লাগে B. Yes. C. Here the answer is the orator was so. ইয়াতে আমি ক'ব বিচাৰিছো যে মানুহজনৰ স্পিচটো ইন্টাৰেষ্টিং নাছিলে অডিয়েন্স কেজন বোৰ্ড হৈ গল এইটো বস্তু যদি ক তেনেহলে মই কোনটো ক'ব লাগিব চাওক এটা এটাকে বুজক আমি লাষ্টৰ অপচনটোৰ পৰা কৈছো ড্ৰামাটিক মানে বহুত প্ৰদৰ্শন কৰি মেলি বহুত ড্ৰামাটাইজ কৰি পেলাই বস্তুটা ইন্টাৰেষ্টিং বনাই পেলাই ঠিক আছে ইয়াতে ড্ৰামাটাইজিং কৰি পেলাই এফেবল কৰি লাভ নাই এফেবল মানে এজন এনেকুৱা মানুহ হু ইজ ইজি টু গেট along with friendly সো মানুহজন ড্ৰামাটিকলি কথা কলে মানুহবোৰ ফ্ৰেন্ডলি হৈ যাব হেনেকা একো কথা নাই আজি আপুনি মই বলে অডিয়েন্সত বহি আছো স্পিকাৰজনে খুব ড্ৰামাটিক কিবা কৈছে আপুনি মই খুব এফেবল হৈ যাম হেনেকা একো কথা নাই হেতু একো লিংক নবনে সো ইয়াতে দিস ইজ নট দ্য কাৰেক্ট আনসাৰ ইনঅডিবল যেতে শুনাই নাপায় ইনঅডিবল অডিবল শব্দটোৰ মিনিং কি যে বস্তুটো শুনা পোৱা গৈছে ইনঅডিবল মানে বস্তুটো শুনিব পৰা ভলিউম লেভেলছত ডেসিবেল লেভেলছত নাই তেনেহলে যদি তেওঁ শুনাই পোৱা নাই দ্য অৰেটৰ মানে যোনে ভাষণ দি আছে স্পিচ দি আছে তেওঁ যদি ইনঅডিবল হয় তেওঁ শুনাই পোৱা নাই তে মানুহকেজন উৎফুল্লিত হোৱা ইলেটেড মানে উৎফুল্লিত হোৱা ইলেটেড কিয় হ'ব শুনাই পোৱা নাই উৎফুল্লিত হোৱাৰ কথাই নাহে
সো এটো কারেক্ট নহয় কনভিন্সিং মানে মানুহক মনাই লব পৰা হেতু কনভিন্সিং কেপেবিলিটি বুলি কয় মৰিবন্দ মানে সামথিং which is very grim যোনটো ডেথৰ লগত ৰিলেটেড মৃত্যুৰ লগত ৰিলেটেড ঠিক আছে এন্ড ইট ইজ মৰিবন্দ বুলি যেটা কয় একদম গ্ৰিম হোপলেছ সিচুৱেশন এটা মৰিবন্দ হেনেকে কোৱা হয় সো এটোৰ একো ৰিলেশন নাই কনভিন্সিং হলে কেলে মৰিবন্দ হৈ যাব মানুহবোৰ ঠিক আছে সো আমি কব পাৰো দ্য অৰেটৰ ওয়াজ সো সপৰিফিক মানে টোপনিৰ ভাব অনাই দিয়া বস্তু এটা তেওঁৰ স্পিচটো মানে ইমান টোপনিৰ ভাব অনাই দিয়া টাইপৰ আছিলে ইমানে বোৰিং আছিলে that the audience became drowsy মানুহ কিজন drowsy গল drowsiness অহা মানে কি টোপনিৰ ভাব অহা সো এই দুটা পুৰা লিংকত আছে কথা দুটা সো yes a is the correct answer for this one ঠিক আছে ইয়াতে a is the correct answer so next to যদি চাও the child was so spoiled by her parents that she became dash when she did not receive their full attention mon this of course students গুটেখিনি আপোনালোকৰ previous year questions হয় so এটো আমি যোনটো ডিপাৰ্টমেন্টৰ এক্সাম দিবলৈ গৈ আছে আপুনি হেতু ডিপাৰ্টমেন্টৰে আমি যদি previous year questions বিলাক চাও কেনেকুৱা কোৱেশ্চনছ হেতু ডিপাৰ্টমেন্টৰ পৰীক্ষাত সুধে তেনে হলে আপোনাৰ কাৰণে এটা ভাল লক্ষণ এটো এটা আপুনি গম পাবো যে কেনেকুৱা কোৱেশ্চনছ আহি আছে হেখিনি যদি সলভ কৰিব পাৰিছে ভাল লক্ষণ হেতু যে মই এটো লেভেলৰ কোৱেশ্চনছ এটেম্প কৰিব পাৰিছো কাৰেক্টলি ৰাইট ফাৰ্স্ট কোৱেশ্চন মই যিমান লাইভ ষ্টুডেন্টছৰ পৰা আনসাৰ দেখিলো পুৰা কাৰেক্ট আনসাৰ আহিছে একদম বঢ়িয়া সো নেক্সট টু চাও the child was so spoiled by her parents that she became so spoiled বুলি কৈছে বাচ্চাটো spoiled হেনেকে কৈছে a child who is spoiled মানে কি বাচ্চাটোৱে খুব উৎপাত কৰিব কথা নুশুনিব হেতুক spoiled child বুলি কয় ঠিক আছে সো তেনেকা বাচ্চাটোৰ পৰা আপুনি কেনেকুৱা বিহেভিয়াৰ এক্সপেক্ট কৰিব পাৰে যে তেওঁ যদি পেৰেন্টছৰ ফুল এটেনশন নাপায় তেওঁ কেনেকুৱা হৈ যাব সাসপিশিয়াস সন্দেহ নকৰে বাচ্চাইনো কি সন্দেহ কৰিব ৰাইট সন্দেহ বস্তুটো এটা মেচিউৰ কনসেপ্ট হয় সো হেতু বাচ্চাৰ লগত এপ্লাই নহয় হ্যাপি তেওঁ এটেনশন নাপালে ফুৰ্তিত থাকিব নো অকৰা বাচ্চা এটা যোনে কথা নুশুনে তাক এটেনশন দি থাকিব লাগিব তেতিয়া হি ঠিকে থাকে তাক এটেনশন নিদিলে হি কি কৰিব মন মাৰিব উৎপাত কৰি দেখাব যাতে তাক এটেনশন দিয়ে সবে ৰাইট সো ট্ৰেংকুইলিটি তো একদম শান্ততাৰ মানে ট্ৰেংকুইলিটি কথা নাহে ইয়াতে আহিব সালেন শব্দটো যে the kid became sullen মনসন মাৰি বহি দিয়ে খাব দিলে নুখোৱা হৈ যায় মন মাৰি বহি থাকে হেতুক সালেন বুলি কয় তাৰ মানে তাক এনি টাইম এটেনশন দি থাকিব লাগে সো হিকাৰণে কৈছে the child was spoiled সো সিচুৱেশনটোৰ লগত শব্দটো যোনটো আপুনি ব্যৱহাৰ কৰিছে এটো মিলিব লাগিব খাপ খাব লাগিব ওকে নেক্সট ওয়ান find the antonym of the underlined word from the given options antonym বিচাৰিব দিছে তাৰ মানে বিপৰীতাৰ্থক শব্দ so therefore they considered themselves as foes from birth foes শব্দটো আন্ডাৰলাইন কৰি দিছে আৰু কৈছে তাৰে বিপৰীত শব্দটো বিচাৰা সদায় এনেকুৱা কোৱেশ্চন বিলাকত একদম কেয়াৰফুল হ'ব antonym কৈছে so be careful foes শব্দটোৰ মিনিং এনিমিজ হয় লগালগ এনিমি ষ্টিক কৰি দিয়ে অপচনত দেখা পালে হেনেকুৱা যাতে নহয় ভালদৰে পঢ়িব কি সুধিছে antonym কৈছে তো foes মানে কি শত্ৰু enemies rivals opponents nemesis so synonymous words এইবোৰ antonym কি হ'ব friend confederate এবিলাক আমাৰ opposite word হৈ যাব so ইয়াতে আমাৰ কোনটো অপচন আছে friends আছে so we can go for option B friends that is the correct answer clear শত্ৰু নহয় মিত্ৰ next to যদি চাও the entry was carried out inadvertently মানে কি কৰিম বুলি যোৱা নাছিলে কামটো intention নাছিলে but হৈ গল হঠাৎ ঠিক আছে তাৰ মানে without intention inadvertently হেতু কোৱা হয় সো তাৰে অপোজিট ওয়ার্ডটো কি হ'ব accidentally purposively not noticing নে purposely কোনটো কাৰেক্ট হ'ব এটাটো বুজি পাইছে যে inadvertently মানে হৈছে accidentally কিবা এটা বস্তু হোৱা ইচ্ছা নাছিলে কৰিবলৈ ইন্টেনশন নাছিল কৰিবলৈ কিন্তু ভুলক্ৰম ভাবে হক বা লাক বাই চান্সে হক হৈ গল বস্তুটো সো আপুনি মোক কক ইয়াতে accidentally তো আনসাৰ হ'ব নোৱাৰে ন সো তেনে হলে অপশন থাকিল purposely আৰু purposively দুইটাতে purpose শব্দটো সোমাই আছে এই দুটাৰ মাজত কোনটো কাৰেক্ট হ'ব yes purposely deliberately yes আমি purposely বুলি কব লাগিব ঠিক আছে we have to say purposely আমি purposively বুলি নকও ঠিক আছে আমি purposively বুলি নকও আমি purposely বুলি কম purposive to এটা বস্তু purposive মানে with purpose ঠিক আছে কিন্তু ইয়াতে আমি কব বিচাৰিছো যে it was done on purpose বুলি নকয় এটা শব্দত কবলৈ গলে adverb হিচাপে purposely বুলি কোৱা যায় ঠিক আছে so that is the correct answer next one
Now, let's take a look at the next set of questions. Etia ki hudise? Just select the group of words that is most similar in meaning to the underlined words. ঠিক আছে? গুটে কিটা সেন্টেন্সতে আমাক কেইটামান words underline কৰি দিছে. I am going to stay home because I am feeling under the weather today. প্ৰথম সেন্টেন্সটো আমাক কৈছে similar বা almost similar in meaning words কিটা উলিয়াব দিছে. তাৰ মানে কি? তাৰ মানে basically ইয়াৰ meaning to বা ইয়াৰ দৰে similar meaning or কিবা এটা উলাব লাগে from the options. কোনটো বিকল্প শুদ্ধ হ'ব? Under the weather বুলি ক'লে ইয়াতে কোনটো বিকল্প শুদ্ধ হ'ব? Feeling well, feeling sick, fine weather, none of the above. So, when you say that you are feeling under the weather, তাৰ মানে আপোনাৰ গা বেয়া, আপোনাৰ বেমাৰ, আপোনাৰ জ্বৰ, চৰ্দি বা কিবা এটা আপোনাৰ আজি বৰ এটা এনাৰ্জেটিক লাগি থকা নাই, হেতু কোৱা হয় to feel under the weather. ঠিক আছে? জেনাৰেলি চৰ্দি কাহ চৰ্দি জ্বৰ হলে আমি under the weather বুলি কওঁ. ঠিক আছে? তেতিয়া এনেকে কোৱা হয়, এটো মিনিংটো হৈছে তাৰ মানে গা বেয়া লাগি থকা, তাৰ মানে feeling sick. That is the answer. Clear? B is the correct answer here. Okay? Next, I'm heading out to the party. Do you want to ride shotgun? Your meaning to key. Ride shotgun, what does that mean? Back seat of the car, middle seat of the car, front seat of the car, and none of the above. What does it mean to ride shotgun, students? Heading out বুলি যে ক'লে meaning to কি? Heading out মানে মই বাহিৰলৈকে ওলাই গৈ আছো. Heading out, I'm heading out হেনেকে কোৱা হয়, মই বাহিৰলৈ গৈ আছো তাৰ মানে. Heading out to the party মানে মই পাৰ্টিলৈকে ওলাই গৈ আছো এতিয়া. Do you want to ride shotgun? তাৰ মানে meaning to কি হৈছে? তাৰ মানে মই গাড়ীত গৈ আছো. ঠিক আছে? বাইকত আপুনি যদি বাইকখন চলাই আছে, you are the rider. ঠিক আছে? Rider provider. So you are the rider. পিছপিনে যোনজন বহিব, that person is called the pillion. ঠিক আছে? এই words বিলাক জনাটো দৰকাৰী আপোনালোকে. বাইকত পিছপিনে যোনজন মানুহ বহে, তেওঁক pillion rider বুলি কয়. ঠিক আছে? সেই সিটটোক পিলিয়ন সিট বুলিয়ে কোৱা হয়। গাড়ীৰ ক্ষেত্ৰত যদি গাড়ী চলাই আছে কোনবাই চাৰি চকীয়া বাহন এখন, ড্ৰাইভাৰ সিটত যোনজন বহে তেওঁক ড্ৰাইভাৰ বুলি কোৱা হয়, তেওঁক ৰাইডাৰ বুলি নকয় তেতিয়া। লগত যোনজন মানুহ বহে ন ফ্ৰন্ট সিটত, ফ্ৰন্ট পেসেঞ্জাৰ সিটটোত, তেখেতক কোৱা হয় দ্যাট পাৰসন ইজ ৰাইডিং শটগান। তাৰমানে তেওঁ ড্ৰাইভাৰজনৰ কাষৰ সিটটোত, সাইডৰ সিটটোত আছে। ব্যাক সিটৰ কেছনটো ব্যাক সিট পেসেঞ্জাৰ্স। সাইডত যোনজন হৈছে ড্ৰাইভাৰ হৈতে ড্ৰাইভাৰ লগত তেওঁক কোৱা হয় যে that person is riding shotgun. So do you want to ride shotgun মানে do you want to sit in the front seat হেনেকে সুধিছে। So ইয়াতে আমি কোনটো আনসাৰ বুলি কম? C, front seat of the car। মনত ৰাখিব এই খাৰ কথা। ঠিক আছে? ক্লিয়াৰ? নেক্সট লৈকে আহক। Identify the incorrect sentence। এইবিলাকত অলপ ধ্যান দিব এনেকুৱা কোৱেশ্চনছ বিলাকত। এক্সামত কি হয় দৌৰাদৌৰিত বা আপোনালোকৰ নাৰ্ভাছনেছ, ষ্ট্ৰেছ এইবিলাকৰ মাজত কোৱেশ্চনটোত লিখা থাকে কিবা এটা, আপুনি সলভ কৰে কিবা এটা বেলেগ। যেনেকৈ ইয়াতে কৈছে আইডেন্টিফাই দ্য ইনকাৰেক্ট সেন্টেন্স। আপোনাক ভুল সেন্টেন্সটো বিচাৰিব দিছে। আপুনি যদি সেন্টেন্স এটা পঢ়ি চকুত পৰি অইটোটো ঠিকে আছে এটো টিক কৰি নেক্সট লৈকে গুচি যাও, আপোনাৰ কোৱেশ্চনটোৰ সলিউশনটো ভুল হৈ যাব, কাৰণ আপোনাক কাৰেক্ট সেন্টেন্স সোধা নাছিলে, ইনকাৰেক্টটো বিচাৰিছিলে। সো ভালকে পঢ়ক, ভুল কোনটো হৈ আছে হেতু ক। সেন্টেন্স কেইটা মই এটা এটাকে পঢ়ি দিছো হা। The police have catch the driver the speeding. Gold is costlier than silver. The fruit has fallen from the tree. Dad polished his shoes yesterday. কোনটো ৰং হৈ আছে? দেখা দেখি the wrong sentence is sentence A হয়নে? লগালগ আনসাৰটো আহিব লাগে আপোনালোকৰ। The sentence A is wrong. কিয়? The police have catch বুলি লিখিবই নোৱাৰে কেলে? Because গ্ৰামাৰৰ ৰুলছে আমাক শিকায় যে has বা have হয়নে? এইগিটা আমি কিহৰ লগত লিখো? এইগিটাক আমি লিখো সদায় ভাৰ্বৰ থাৰ্ড ডিগ্ৰী লগত। ঠিক আছে? has যদি মই catch লিখিব আছে ন তাৰ থাৰ্ড ডিগ্ৰীত লিখিব লাগিব। catch সেকেন্ড ডিগ্ৰী, তাৰ মানে past tense ত caught, third degree, that is past participle form of caught বুলিয়ে লিখে। So has caught, have caught, had caught হেনেকে লিখিব লাগিব। So মনত ৰাখিব has, have আৰু had এইগিটা আপুনি কেতিয়াও ডাইৰেক্টলি মাজত একো অক্সিলাৰি ভাৰ্বছ ইউজ নকৰাকে বেলেগ ভাৰ্ব ফৰ্মৰ লগত ইউজ কৰিব নোৱাৰে, থাৰ্ড ডিগ্ৰী লগতহে ইউজ কৰা যায়। ঠিক আছে? সো সেইকাৰণে দিস সেন্টেন্স ইজ ৰং এইখিনিতে। ঠিক আছে? সো এইটোৱে হৈছে কাৰেক্ট আনসাৰটো, কাৰণ ৰং সেন্টেন্সটোৱে লাগে আমাক। নেক্সট, find the correct question tag for the sentence she goes to school by van. She goes to school by van. Question tag to বিচাৰিব দিছে। Question tag মানে কি? তাৰ মানে মই যদি এইখাৰ কথা কৈ she goes to school by van বুলি কৈ এটোক যদি হেকত এটা প্ৰশ্ন এটা সুধু কেনেকৈ লিখিম? She goes to school by van is she? She goes to school by van isn't she? She goes to school by van did she? নে she goes to school by van doesn't she? কোনটো কম? What is the correct answer? এই কনসেপ্টটো ভালকে বুজিলক, মই আপোনালোকক আজি বুজাই দিছো এই বস্তুটো। ঠিক আছে? লেট মি এক্সপ্লেইন দিস টু ইউ কুইকলি। মই ভালকে বুজাই দিও এইটো বস্তু আপোনালোকে ক্যাচ কৰি লওক সবে। চাব, যদি মই এনেকুৱাকৈ কও যে
বস্তুটো বুজি লওক কোৱেশ্চন টেগৰ মই কনসেপ্টটো ইয়াতে বুজাই দিওঁ কোনবা ষ্টুডেন্টৰ যদি কনফিউজন আছে লগালগ বুজি লওক আৰু যোনে জানেও এবাৰ এটো আপোনালোকৰ কিবা যদি তাৰ মাজতো কিবা কনফিউজন বা কিবা ভুল আন্ডাৰষ্টেণ্ডিং আছে ক্লিয়াৰ হৈ যাব চাওক কোৱেশ্চন টেগৰ কোৱেশ্চনত সদায় আমি কি কৰিম যেতিয়া আপোনাক এনেকে এটা সেন্টেন্স দিব ন যে he was absent এনেকে যদি কৈছে আৰু ইয়াতে আপুনি এটা কোৱেশ্চন টেগ লিখিব বিচাৰিছে কথাষাৰ হেকত এটা প্ৰশ্নবোধক শব্দ কেইটামান লিখিব বিচাৰিছে আপোনাৰ প্ৰথম কামটো হ'ব অক্সিলাৰি ভাৰ্বটো আইডেন্টিফাই কৰক ইয়াতে অক্সিলাৰি ভাৰ্ব কি আছে এইটো is was were am has have do does did এইবিলাক সব অক্সিলাৰি ভাৰ্বস প্ৰাইমাৰী অক্সিলাৰিজ যদি এনেকুৱা অক্সিলাৰি ভাৰ্বস পাইছে এই অক্সিলাৰি ভাৰ্বটোকে আপুনি কোৱেশ্চন টেগত লিখিব কোৱেশ্চন টেগটো সদায় কমা দিয়াৰ পিছত লিখা যায় আপুনি এই ভাৰ্বটো এই অক্সিলাৰি ভাৰ্বটোকে কোৱেশ্চন টেগত লিখিব বেলেগ কেতিয়াও নিলিখিব সো ওয়াজৰ কাৰণে ওয়াজে লিখিম কিন্তু কথাটো হল এইটো আছে চাওগে এইটো সেন্টেন্সত আপুনি কৰবাত এনেকুৱা ওয়াৰ্ডস দেখা পাইছে যিখিনি কথা আমাক ইয়ালৈকে দিয়া আছিল হি ওয়াজ এবসেন্ট কৰবাত নট নেভাৰ এনেকুৱা ওয়াৰ্ডস দেখা পাইছে নাই পোৱা ন তাৰ মানে এইটো পজিটিভ সেন্টেন্স যেতিয়া এনেকুৱা নট নেভাৰ ওয়াৰ্ডস আহে এইটোক আমি কওঁ নেগেটিভ সেন্টেন্স বুলি ইয়াতে নেগেটিভ ওয়াৰ্ডস একো অহা নাই নট নেভাৰ জাতীয় ওয়াৰ্ডস সো আমি এইটো যদি পজিটিভ পাইছো সেন্টেন্সটো কোৱেশ্চন টেগটোক আমি সদায় নেগেটিভত লিখিম তাৰ মানে এইটো সদায় উল্টা হ'ব পজিটিভ নেগেটিভ নেগেটিভ পজিটিভ বুজি পালে সো ওয়াজ লিখিব নোৱাৰো ওয়াজৰ নেগেটিভ ফৰ্মটো কি হ'ব ওয়াজ নট টোকে শৰ্টত লিখিলে কেনেকৈ হয় wasn't ঠিক আছে wasn't বুলি লিখিম আৰু আমি কোৱেশ্চনটো সুধিম এনেকে he was absent wasn't he সো ইয়াতে wasn't he বুলি লিখা যাব বুজি পালে এইটো হৈছে কোৱেশ্চন টেগৰ ৰুল কিন্তু যদি আপোনাৰ সেন্টেন্সটো এনেকুৱা যেনেকৈ আমি কোৱেশ্চনটোত যোনটো সেন্টেন্স দেখা পালো she goes to school ইয়াতে আপুনি চাওক এইটো সেন্টেন্সত প্ৰথম কথাটো হ'ল ইয়াতে কোনো ধৰণৰ অক্সিলাৰি ভাৰ্ব নাই ডাইৰেক্টলি মেইন ভাৰ্বটো লিখিছে goes ইয়াতে কোনো ধৰণৰ is was were am এইবিলাক নাই সো এতিয়া কি কৰিম এতিয়া আমি do did বা does ৰ কোনবা এটা ইউজ কৰিম ডিপেন্ডিং অন আমাৰ ইয়াতে কোনটো টেন্সত লিখা আছে আৰু টেন্সটো সদায় একে থাকিব হা was লিখিছো was লিখিছো past tense ইয়াতে goes কৈছে প্ৰেজেন্ট টেন্সত আছে ন মই প্ৰেজেন্ট টেন্সত লিখিম সো প্ৰেজেন্ট টেন্সত লিখিবলৈ কি হ'ব she third person singular সেই কাৰণে মই কি লিখিম does যেতিয়া একো অক্সিলাৰি ভাৰ্ব না থাকে do did does কোনবা এটা ইউজ কৰিব ডিপেন্ডিং অন দা সিচুৱেচন সো does ৰ ইয়াতে চাওক এটো পজিটিভত আছে ন একো not never শব্দ নাই ইয়াতে সেন্টেন্সটোত সো আমি নেগেটিভত লিখিব লাগিব does লিখিব নোৱাৰো doesn't লিখিব লাগিব doesn't she এইটোৱে হল গুটে কোৱেশ্চন টেগৰ কনসেপ্টটো এটো যদি বুজি পাইছে তাৰ মানে আপুনি কোৱেশ্চন টেগ সলভ কৰিব পাৰিব এতিয়া আহিছো কোৱেশ্চনটো লেকে কোৱেশ্চনটোত কি আছিল যে she goes to school by van ইয়াতে ক'বাত অক্সিলাৰি ভাৰ্ব আছে নাই সেই কাৰণে কি লিখিম do did does ৰ কোনবা এটা goes লিখা আছে ন সো মই লিখিম does কিন্তু নেগেটিভ সেন্টেন্স নহয় এটো সো মই নেগেটিভত লিখিব লাগিব কোৱেশ্চন টেগটো she goes to school doesn't she সো মোৰ আনসাৰটো কোনটো হ'ব my answer will be option D ক্লিয়াৰ কিয় এটো আনসাৰ হয় সবে বুজি পালে নেক্সট লেকে গৈছো বুজাই দিছো যাতে কোনো এজনৰ এনেকুৱা ষ্টুডেন্ট থাকি না যায় যে কনসেপ্টটো বুজি নোপোৱাকে আনসাৰটো দিব লগিয়া হ'ল বা মানি লব লগিয়া হ'ল জাস্ট বিকজ বেলেগে আনসাৰস কেটা কলে ঠিক আছে বকুল পৰিস্মিতা সুকুনি আলিতা ৰাহুল ৰান্তু হিৰক মমি জেসমিন ভালেখিনি ষ্টুডেন্টছে আজি লাইভ জয়েন কৰিছে মেৰাথন পুৰা এফালৰ পৰা কোৱেশ্চন চাম আজি I hope sobe correct understanding lo ekbar hi goise sobre answers blog ma correct paisu eta lege so very good that's a great sign iman dine je class kore asu hetu ta mane kamot ahi ase apunalokeo practice bhalke korise bhal kotha next question amar eta comprehension passage dise see comprehension passage jodi short passage dise no aru questions bur sauk direct question hudise no eating turmeric ki koribo it will do what etu apuni jane neki apuni to doctor nohoy apuni to পংকজ পাঠক ডাঙৰীয়া নহয় ন সো আপুনি নাজানিব পাৰে সো আপুনি ইয়াতে প্যাসেজৰ পৰাই উলিয়াব লাগিব আনসাৰটো সো ডাইৰেক্ট কোৱেশ্চন তা মানে প্যাসেজতে ক'বাত লিখা থাকিব এটো কথা আপুনি বেলেগকে আনসাৰ ভাবি দিব লগিয়া নাই ইয়াতে ড্যাশ অফ আ ডিজিজ ডিপেন্ডস অন দা ফুড হ্যাবিটস টু কোনটো বস্তু হেতু বস্তু ইয়াতে আপুনি কেনেকে জানিব এটা প্যাসেজৰ পৰা উলিয়াব লাগিব সো দিজ আৰ ডাইৰেক্ট কোৱেশ্চনস সো ইয়াতে দুটা কাম কৰিব পাৰে এটা ওয়ান আউট অফ টু থিং যদি আপোনাৰ হাতত টাইম আছে পঢ়ি চাব পাৰে প্যাসেজটো কাৰণ এটা শৰ্ট প্যাসেজ পঢ়ুতেও বেছি টাইম না যাব আৰু যদি আপোনাৰ হাতত টাইম একেবাৰে নাই দৌৰাদৌৰি কি একদম লাষ্টত এটো সলভ কৰিব লগিছে বেল বাজু হৈছে বলে এক্সামত তেতিয়া আপোনালোকে ডাইৰেক্ট সলভ কৰিব ট্ৰাই কৰিব পাৰে কোৱেশ্চনটো পঢ়ি ট্ৰাই কৰি চাওক একে সিমিলাৰ ওয়াৰ্ডস ইয়াতে ক'বাত দেখা পায় নেকি তাৰ পৰা সেন্টেন্সটো বিচাৰি সেন্টেন্সটো পঢ়ি চালে হল গুটেটো নপঢ়িলেও সো শৰ্ট প্যাসেজত ডাইৰেক্ট কোৱেশ্চন হলে এই দুটা প্ৰসেস থাকে সো আমি যেহেতু কি আমাৰ এখিনি শৰ্ট প্যাসেজ হয় টাইম আছে হাতত পঢ়ি দিও পুতুককে
Daily consumption of a certain kind of curcumin improves memory in people with mild age-related memory loss. Research examined the effects of an easily absorbed curcumin supplement on memory performance in people without dementia, as well as curcumin's potential impact on the microscopic plaques in the brains of people with Alzheimer's disease. Found in turmeric, curcumin has previously been shown to have anti-inflammatory and antioxidant properties in laboratory studies. It has also been suggested as a possible reason that senior citizens in India, where curcumin is a dietary staple, have a lower prevalence of Alzheimer's disease and better cognitive performance. Ekhini kotha amak passage tu kole. So yate hudise eating turmeric will do what? Will increase curcumin, will enhance dementia, will reduce the chance of getting Alzheimer's disease, will reduce the chance of getting cancer. So passage to curcumin যোনটো টাৰ্মেৰিকত পোৱা যায় বুলি কৈছে, হালধিত যোনটো এটা সাবষ্টেন্স পোৱা যায় বুলি কৈছে, curcumin হি কি কৰে বুলি ক'লে ডিমেনশিয়া যোনটো পাহৰি যোৱা বেমাৰটো বয়সৰ লগত যোনটো হয় হেতু এনহান্স কৰে নেকি? এনহান্স নকৰে, হেতু ৰিস্কটো কমাইহে দিয়ে। সো দিস ইজ নট দি আনসাৰ। উইল ইনক্ৰিজ curcumin। টাৰ্মেৰিকত curcumin থাকে, টাৰ্মেৰিকে আপোনাৰ বডিত curcuminৰ লেভেলছ বঢ়াই দিয়ে, হেনেকে কতো কোৱা নাই। সো এটো কাৰেক্ট নহব। Will reduce the chance of getting Alzheimer's disease? Yes, এটো কথা ইয়াতে কৈছে ন যে Alzheimer's disease হোৱা prevalence to কম, lower prevalence ইন্ডিয়াত। কিয়? কাৰণ ইন্ডিয়াত মানুহে senior citizens বুৰেও curcumin consume কৰে, dietary staple হালধিটো আমি ইউজ কৰোৱে। সো তাৰ মানে কি কৈছে? Alzheimer's disease তাৰ মানে চান্সটো কমাই বুলি যেন অনুমান কৰিছে। Will reduce the chance of getting cancer? Cancer কথা কোনো প্যাসেজটো কোৱাই নাই। সো ডি অপশনটো এলিমিনেট কৰক। C is the correct answer। ঠিক আছে? Answer is C. Next question to dash of a disease depends on the food habits too. কি? Prevalence, affection, dominance নে death? বেমাৰ এটা হোৱাটো কিমান সম্ভাৱনীয় হেতু আপোনাৰ খাদ্যৰ হেবিটছৰ লগত জড়িত। হেতুটো প্যাসেজটোৰ শেষৰ পিনে বুজালে ন যে ইন্ডিয়াত কিয় এল্ডাৰলি মানুহখিনিৰ এলজাইমাৰ্ছৰ ষ্টেটিষ্টিকলি পাৰ্চেন্টেজটো কম। কাৰণ ইন্ডিয়াত curcumin to dietary staple হয় যোনটোৱে এলজাইমাৰ্ছ প্ৰতিৰোধ কৰে। তেনেহলে আমি বুজি পালো যে বেমাৰ এটা হোৱা সম্ভাৱনাটো কিমান হেতু ফুড হেবিটছৰ লগত জড়িত। সম্ভাৱনা মানে কি? প্ৰেভেলেন্স। সো তাৰ মানে A is the correct answer। সো ইয়াতে A কাৰেক্ট হ'ব। vocabulary perspective পৰা A is the right answer। Clear? Next. Again, বেলেগ এটা previous year আমাৰ এটো এগিটা question আহিছিলে চাওক। Choose the word which is most nearly the opposite in meaning to the word given in bold from the given options। ঠিক আছে? সো আমাক ইয়াতে most opposite বা most nearly the opposite বুলি কৈছে। তাৰ মানে basically antonym। বিপৰীত শব্দ বুলি মনত ৰাখক। এটো আমি বিপৰীত শব্দ বিচাৰি আছো এতিয়া। ঠিক আছে? Until and unless the question changes। 66 to 69 বুলি কৈছে। এগিটাত আমি opposite words বিচাৰিব লাগে। Ambiguity, that is the first word। চাই লওক। Ambiguity, ইয়াতে আপোনাৰ opposite word কি হ'ব? Lucidity, basal, dull আৰু necessity। কোনটো correct answer? Yes? Mommy, Bukul, কি হ'ব correct answer? Parishmita, Jasmine, Mitali, Ashmita, batao। Yes, Debashish, very good। Umar, very good। See, ambiguity মানে কি? Ambiguity মানে হৈছে uncertainty। ambiguity বুলি যেতিয়া কও তাৰ মানে যেতিয়া কিবা এটা বস্তু certain নহয়। ঠিক আছে? uncertainty বা আপুনি যদি কয় something which is vague। ঠিক আছে? vague বুলি যদি কও, vague অস্পষ্ট, হেতুক আমি বুজাও ambiguity বুলি। বস্তু এটা ambiguous বুলি যদি কৈছো তাৰ মানে it is uncertain। ঠিক আছে? ইয়াৰে opposite টো কি হ'ব? যে আপোনাৰ কিবা এটা বস্তুক লৈ uncertainty নাই, confusion নাই, বহুত clarity আছে। সেই clarity টো কোৱা যায় lucidity বুলি। lucidity meaning টো হৈছে clarity। ঠিক আছে? সো আমাৰ আনসাৰটো হ'ব lucidity। কাৰণ ambiguity মানে অস্পষ্ট, lucidity মানে স্পষ্টতা। সো therefore A is the correct answer। basal মানে হৈছে generally foundational বুজায়। basal বুলি যেতিয়া কয় কিবা এটা foundational বস্তু, বেছতে যোনটো বস্তু আছে। সো basal বুলি ক'লে foundational বুজোৱা যায়। dull মানে তো আপোনালোকে জানে, dull মই ক্লাছত পঢ়াইছো আগতে এই wordটো। এনেকুৱা words বিলাকৰ লগত mundane, boring। ঠিক আছে? that is dull। necessity মানে একদম দৰকাৰী বস্তু এটা, হেতু আৰু বেলেগকে একো বুজাব লগিয়া নাই। ঠিক আছে? necessary মানে যোনটো বস্তু দৰকাৰী। সো these are the words। answer is A। ঠিক আছে? impalpable, next question লৈকে আইছো। অলপ এখিনি সফা কৰি দিও তেতিয়ালে। সো ইয়াতে আনসাৰটো এটো আসলে A। impalpable শব্দটোৰ আমি opposite word কি বিচাৰিব পাৰো এইগিটাৰ পৰা? visible, audible, tangible, fearless। remember we are searching for most nearly an opposite meaning, antonym। impalpable opposite word to কি হ'ব? antonym কি হ'ব? বাতাও। impalpable মানে কি? palpable মানে কি students? palpable মানে
something which can be touched যোনটো বস্তু তাৰ মানে tangible হয় palpable বুলি ক'লে tangible বুজো ঠিক আছে এটো আপোনালোকে খুব কমনলি স্পৰ্টছত শুনা পাব কমেন্ট্ৰিত লাইভ কমেন্ট্ৰিত আপোনালোকে শুনা পাব ক্ৰিকেট চালে ফুটবল চালে আপোনালোকে এই ওয়াৰ্ডটো শুনা পাব palpable ওয়াৰ্ডটো ইউজ কৰে খুব কমেন্টেটৰ্স বিলাকে কেনেকৈ ইউজ কৰে তেওঁলোকে এনেকৈ কয় the tension in the stadium is palpable right now হেনেকে কব তাৰ মানে কি বুজাইছে palpable tension তাৰ মানে tension বস্তুটো আমি অনুভৱে কৰো এটো সুই চাব নোৱাৰো কিন্তু যেতিয়া ইন্টেন্সিটিটো বুজাব লগা হয় ন যে দুটা টিমৰ মাজত ম্যাচ এখন চলি আছে অডিয়েন্স স্পেক্টেটৰ সবে মানে একদম এনেকৈ চাই আছে যে কোন জিকিব দে আৰ অন দ্য এজ অফ देयर সিটস হিমান এক্সাইটমেন্ট হিমান ইন্টেন্সিটিত চাই আছে ইমান টেনশনত চাই আছে সেই বস্তুটো বুজাই যে টেনশনটো ইমান ইন্টেন্স ৰাইট নাও যে এটো যেন মই একেবাৰে যেন বতাহত এনেকৈ সুব পাৰিছো টেনশনটো ইমান টেনশন জমা হৈ গৈছে ইমান ষ্টেডিয়ামত টেনশন জমা হৈ গৈছে তেতিয়া কয় the tension in the air is palpable is tangible almost হেতু বুজাইছে সো palpable মানে যোনটো বস্তু চুই চাব পাৰি tangible তেনেহলে impalpable মানে কি হ'ব যোনটো বস্তু চুই চাব নোৱাৰি intangible কিন্তু আমাক খুদিছে অপোজিট মিনিং টু এন্টোনিম টু সো আমি impalpable এর অপোজিট টু কি কম tangible বুলিয়ে কম বুজি পালে ক্লিয়াৰ সো ৰিমেম্বাৰ দিস ঠিক আছে মনত থাকিব palpable impalpable tangible intangible ঠিক আছে নেক্সট লেকে আহিছো yes barcelona versus real madrid match হলে কয় yes umar exactly যেতিয়া এনেকৈ হাই স্টেকস ম্যাচ হয় এল ক্লাসিকো তেতিয়া কয় the tension in the air is palpable হেনেকে কৈ দিয়ে ৰাইট perennial সো ইয়াতে অপোজিট ওয়ার্ড টু কি হ'ব perennial বুলি ক'লে আপোনালোকে এটো চাওক এটো আপোনালোকে স্কুলতো পঢ়িছে perennial evergreen forest পঢ়ে perennial trees পঢ়ে আপোনালোকে perennial forest পঢ়ে ন কি বুজায় perennial বুলি ক'লে what do we mean when we say perennial বুলি যেতিয়া কোৱা হয় ন ইয়াৰ মিনিংটো হৈছে অৰ্থটো হৈছে হেতু যোনটো বস্তু চিৰকালৰ বাবে আছে perennial বস্তু এটা মই যদি এনেকৈ কওঁ perennial forest তাৰ মানে মই বুজাইছো evergreen forest তাৰ মানে হেতু বছৰৰ all throughout the years হি গ্ৰীনে হৈ থাকে কেতিয়া এনেকৈ হৈ না যায় যে পাতবোৰ মৰি গল হৰি গৈছে তেনেকৈ একো নহয় it stays green throughout so perennial মানে যোনটো বস্তু consistent forever হেনেকৈ চলি থাকে তো অপোজিট ওয়ার্ডটো কি হ'ব যোনটো বস্তু consistent সদায় পোৱা নাযায় যোনটো বস্তু খুব দুৰ্লভ যোনটো বস্তু খুব rare ঠিক আছে so therefore our answer should be rare it is not something regular যোনটো perennial হয় হেতুটো ৰেগুলাৰে হয় opposite word to it is not something regular it is something very irregular something very rare endemic এটো আপোনালোকে মোক কক যেতিয়া আপোনালোকে environment পঢ়ে আপোনালোকে এটো word পায় endemic the species endemic to a region আমি এনেকে ক হয় না তাৰ মানে কেবিধমান প্ৰাণী যোনটো এটা অঞ্চলত পোৱা যায় endemic বুলি ক'লে তাৰ মানে কি বুজো তাৰ মানে এটা অঞ্চলত যোনখিনি বস্তু পোৱা যায় হেখিনি endemic to that অঞ্চল বা to that region হেনেকে বুজা যায় endemic মানে the plants the animals the organisms that are typical to one particular region বুজি পালে তে opposite word to কি হ'ব endemic মানে যদি এটা অঞ্চলতহে যোনটো বস্তু পোৱা যায় তাক endemic বুলি কোৱা যায় তে যোনটো বস্তু অকল এটা অঞ্চললৈ সীমিত নহয় তাক সব জায়গাতে পোৱা যায় হেতু তাৰ অপোজিট টু হ'ব সব জায়গাতে পালে তাক কি বুলি কয় universal something which is universal মানে হি পৃথিৱীৰ যোনটো কোনাত যাওক আপুনি তাতে হি applicable হয় it's not endemic to one area ঠিক আছে যেনেকৈ মই ক'ব পাৰো আজি ল্যান্ডস্লাইড টু সাগে আমাৰ নৰ্থ ইষ্টত বেছি endemic হয় ল্যান্ডস্লাইড is a problem which is highly endemic to the northeast northeastত পাহাৰ আছে কাৰণে মাটি খহি পৰা chances খুব বেছি ল্যান্ডস্লাইড আপুনি সাগে পুতুককে আজি নৰ্দাৰ্ণ প্লেইনছৰ এৰিয়াজ বিলাকত গলে নাপাব সাগে কিন্তু গ্লোবাল ওয়ার্মিং বুলি যদি কও আজি গ্লোবাল ওয়ার্মিং টু কি অকল নৰ্থ ইষ্টতে হৈছে নেকি নাই গ্লোবাল ওয়ার্মিং is not an endemic issue it is a universal issue হেতু পৃথিৱীৰ সবপিনে হেতু প্ৰবলেমৰ এফেক্ট দেখা দিছে বুজি পালে that is the difference between endemic and universal opposite words এই দুটা সো আমাৰ আনসাৰটো হ'ব ডি universal clear বুজি পালে ধুনিয়াকে চলো নেক্সট কোৱেশ্চন লৈকে যাও মই এখিনি অলপ বুজাই সলভ কৰিছো কিয় জানে না কাৰণ মোৰ আজি ম্যাৰাথন সেশনটো ফাৰ্স্ট যেখিনি মই কোৱেশ্চন চাইছো these are all PYQs এখিনি আপুনি ভালকে বুজি সলভ কৰাটো দৰকাৰ বুজি লোৱাটো খুব বেছি দৰকাৰ যেখিনি MCQs কৰাম তাৰ পিছত সেইখিনি অলপ স্পিডত যাম আমি ঠিক আছে সো এটো সব 70 to 73 আমাক কৈছে এই তিনটা 70 71 72 73 এই চাৰিটা আমাৰ কি কৰিব দিছে choose the word which is most nearly the same in meaning এতিয়ালৈকে antonym কৈছিলে তো এইগিটা তাৰ মানে synonymৰ কোৱেশ্চন হয় so 70 to 73 নাম্বাৰস কেইটা অলপ মনত ৰাখিব most nearly the same in meaning তাৰ মানে synonym লাগে তো আমি synonym বিচাৰিম এতিয়া synonym এ কৈছে না synonym এ basically so consummate the first word is consummator similar meaning কি হ'ব পাৰে
Sir, apuni kuntu football club ok support kore. Support buli ekko nai moi no support koribole kun. Mur support edin ne kiye kori lobo. But then yes, I like few football clubs. Those would be moi Dortmund khub bhal pao. Very unpopular opinion, but mur Dortmund bhal lage because Dortmund eneka eta team hoy jor pora khub bhal players produce hoy ahe. So my mainstream footballer, I think teneke naam noloi bohude kobo it's a very unpopular opinion, but Dortmund I feel is a good team. It's not just a team, like a good club jor pora bahut bhal players emerge kore. So I like Dortmund for that reason. Consummate boli jetia koa hoy tetia hole synonymous bostu ki. See, consummate does not mean existing from birth. Bostu tu bujok. Maximum of you are going for this option, existing from birth. Consummate does not mean existing from birth. Understand this. Bostu eta juntu jonmor porai ase no, it is some hetu meaning to ba hetu eta shobdot consummate buli apuni koi dibo nware. Thik ase? Understood? Kyo consummate kora mane ki apunaloke juntu birth hor logot associate korise ma hetu bujai disu kyo apunaloke associate korise. Consummate kora buli এটা word to দুটা ইউজেজ আছে হা দুইটাই ডিসকাস কৰিম ফাৰ্স্ট এটা মিনিং হৈছে যে ধৰিলক দম্পতি এখাল ঠিক আছে গিৰিয়েক ঘৈণীয়েক এখাল তেওঁলোকে কি কৰিছে যে বিয়া পাতাৰ পিছত তেওঁলোকে কেই বছৰমান সময় লৈছে তাৰ পিছত 2-3 বছৰ পিছত তেওঁলোকে এটা সিদ্ধান্ত লৈছে যে আমি লৰা ছোৱালী জন্ম দিও আমি সাংসাৰিক জীৱনত ভালকে একদম ঢাল খাই পৰো সেই পইণ্টটোত যেতিয়া মাতৃৰ গৰ্ভত সন্তানটো আছে ঠিক আছে সন্তানটো জন্ম হ'ব সেই পিৰিয়ডটোত কোৱা হয় যে এই যে বিয়া পাতিলে দুজন মানুহে গিৰিয়েক ঘৈণীয়েক তেওঁলোকে বিয়াখন কনজুমেট কৰিলে the marriage has been consummated তেতিয়া কোৱা হয় যেতিয়া husband and wife they are about to become father and mother যেতিয়া fatherhood motherhoodৰ জাৰ্নিটো লেকে তেওঁলোকে ঢাল খাব লৈছে তেতিয়া কোৱা হয় যে the marriage has been consummated বুজি পাইছে সেই পইণ্টটোক নাম দিয়া হয় as the point of consummation but জন্ম পোৱাটোক এক্সিস্টিং ফ্ৰম বাৰ্থ হেতু বস্তু কনজুমেট বুলি নকয় এই দুটাৰ মাজত কনফিউজ কৰি দিব সিমিলাৰ হয় উছৰা উছৰি বস্তু দুটা বাৰ্থৰ কনসেপ্টটো আছে তাতে বাট দোজ আৰ টু ডিফাৰেন্ট মিনিংস বুজি পালে ন আন এটা মিনিং হৈছে কনজুমেটৰ যেতিয়া আমি কও কনজুমেট বুলি তাৰ মানে someone or something that has reached a certain level of perfection in something ঠিক আছে কনজুমেট কৰিছে বস্তুটো তাৰ মানে তেওঁ ধৰিলক আজি কোনবাই গিটাৰ বজোৱাত has reached to the point of consummation ta mane teo perfection or level leke goi paise bostudut sadhana kore je he bostudu koa hoy buji paise so consummate buli gole yate no etu iman eta accurate meaning no hoy jiman neki etu eta accurate meaning hoy consummate is no unto meaning ta mane someone who has left reached the level of perfection thik ase so one of zenith of perfection that is good thik hai clear dialectic what does that mean synonymous word like a dialectic I thought you like Real Madrid. I do like Real Madrid, Umar. I do like Real Madrid. You like Barcelona? Good. Dialectic. Ki hobo? Argumentative, instructive, constructive, destructive. Regardless of whether you like Madrid or Barcelona, I think what we all need to appreciate is that the quality of football they have provided us for years, right? Iman bosor dhori amak jenoka quality football provide korile can't help but appreciate them, right? Even now I think the quality of football will only keep getting better over time. Maybe ami singular superstars iman dekha na pao por azikali agore janeke dekhisilu but as a team sport I think it's pretty much up there still. Dialectic boli jeta koa hoy no ta mane hoise jetia dujon manhur mazot debate eta hoy আজি আপুনি কিবা এটা মন্তব্য লৈ আহিছে মই হেতু মন্তব্যৰ বিপৰীত মন্তব্য এটা লৈ আহিছো আৰু আমি চুজ কৰিছো যে এক ঠিক আছে আমি এবাৰ কনভাৰসেশন এটা ৰাখো এটা কনভাৰসেশন এটা হক to try মই ট্রাই কৰিম যে আপোনাক মনাব ট্রাই কৰো যে মই কোৱাটো ঠিকে হয় লজিকলি কাজিয়া লাগি নহয় এনে কাৰণ যে মোৰটো মানিবই লাগিব
লাইক লজিক দি পেলাই যুক্তি দি আৰু আপুনিও যুক্তি দি পেলাই বুজাব ট্ৰাই কৰিব যে নাই ঠিকে আছে আপোনাৰটো মই বুজিছো কিন্তু মোৰটো এবাৰ ভাবি চাওক এই বস্তুটোক ডাইলেক্টিচিজম বুলি কোৱা হয় ঠিক আছে আজি ডাঙৰ ডাঙৰ দেশবোৰৰ মাজত লগালগ তৰ্ক বিতৰ্ক হৈ নাযায় প্ৰথম তেওঁলোকে ডাইলেক্টিচিজমৰ মাজেদি ডাইলেক্টিক থটৰ মাজেদি নিজৰ ডিফাৰেন্সেস বিলাক এটা মিডল গ্ৰাউণ্ডলৈকে আনি সৰ্ট কৰিব ট্ৰাই কৰে ঠিক আছে সো ডাইলেক্টিক মানে হৈছে এটা ডিবেট it is an argument but not an argument for the sake of fighting with someone else it is an argument to it's a logical argument it's a rational argument it's an argument to place your point in a logical manner ঠিক আছে so yate out of these words I hope dialectic কি হয় বুজি পালে so dialectic বুলি কলে yate কোনটো word correct হ'ব argumentative yes that is the correct one because it is related to arguments কিন্তু এটো বুজিব যে dialectic মানে argumentative মানে আমি অকৰা বকৰা হৈ কাজিয়া লগাটো বুজোৱা নাই হেতুক dialectic বুলি নকয় ডাইলেক্টিক মানে হৈছে আৰ্গুমেন্ট হৈছে ডিবেট হৈছে কিন্তু ৰেশনালি যুক্তি লৈ পেলাই যুক্তি সম্পন্নভাৱে ঠিক আছে শাৰ্লটন এই শব্দটোৰ উচ্চাৰণটো বুজিলক শাৰ্লটন বুলি কয় শাৰ্লটন বুলি যদি কৈছো তাৰে সিমিলাৰ মিনিংটো কি হ'ব মনস্টাৰ প্ৰিহিস্টৰিক ম্যান কোৱাক আৰু এন এক্স কনভিক্ট কোনটো কাৰেক্ট চাওক শাৰ্লটন মানে হৈছে ঠগবাজ তেখেতক তেনেকুৱা মানুহক আমি শাৰ্লটন বুলি কওঁ যোনে ঠগাই মানুহক সো এক্স কনভিক্ট বুলি যদি কওঁ তাৰ মানে আগতে তেওঁৰ ওপৰত কিবা অভিযোগ তুলিছিলে কোনোবাই কিবা চুৰ ডকাইতি কিবা হেতু কিন্তু আজিৰ ডেটত তেওঁ সাগে জেলত আছে বা হৈ গল তেওঁ এবিলাক কাম বাদ দিলে এক্স কনভিক্ট আগতে আছিল তাৰ মানে কিন্তু শাৰ্লটন বুলি তো আমি তেনেকা মানুহক নকওঁ ন শাৰ্লটন বুলি আমি তেনেকা মানুহক যোন আজিৰ দিনতো ঠগ আগতেও সাগে ঠগবাজ আছিল আজিও ঠগ বুলি সবে জানে শাৰ্লটন তেওঁ ঠিক আছে প্ৰিহিস্টৰিক ম্যানৰ কথা নাই তাৰ মানে এই দুটা অপচন এলিমিনেট কৰিব পাৰি মনস্টাৰ বুলি ক'ব নোৱাৰো মনস্টাৰ মানে হৈছে এটা ৰাক্ষস ৰাইট সো দ্যাট ইজ আ ডিফাৰেন্ট থিং কিন্তু ইয়েস কোৱাক বুলি যেতিয়া কয় ন ইয়াৰ দুটা অৰ্থ আছে ইংৰাজীত এটাটো হৈছে যে হাঁহ বিলাকে যোনটো আৱাজ কৰে কোৱাক কোৱাক কৰি থাকে ডগস বাৰ্ক ক্যাটস মেও হৰ্সেস নেই এইবিলাক যে পঢ়ো আমি সাউন্ড বিলাক এনিমেলছৰ ডাক্স বিলাকে কি কৰে কোৱাক কৰে হেতু এটা মিনিং দ্য সাউন্ড দ্যাট ডাক্স মেক সেকেন্ড মিনিংটো হৈছে এজন ঠগবাজ মানুহ তেওঁক কোৱাক বুলি কোৱা হয় ইফ আই কল somebody a quack তাৰ মানে that person is a con man or a charlatan ঠিক আছে আচ্ছা ইয়াতে আৰু এটা ওয়াৰ্ড মন ৰাখিব samaritan ঠিক আছে এইটো ওয়াৰ্ড মন ৰাখিব শাৰ্লটন যদি পঢ়িছে লগতে samaritan ওয়াৰ্ডটো মন ৰাখিব samaritan মানে কি যোনে সহায় কৰে মানুহৰ ঠিক আছে a good samaritan বুলি যদি কয় তাৰ মানে যোনে মানুহৰ সহায় কৰে আৰু যোনে মানুহক ঠগায় শাৰ্লটন ঠিক আছে শাৰ্লটন ভাৰ্সেস samaritan এজনে হেল্প কৰে মানুহক আনজনে মানুহক ঠগে ঠিক আছে নেক্সট aberration শব্দটোৰ ইয়াতে আমাক সিমিলাৰ ওয়াৰ্ড এটা হৈছে deviation embarrassment abhorrence আৰু absence এইকেইটা ওয়াৰ্ডস দিয়া আছে aberration মানে কি What is aberration, students? Yes, Bukul, Alita, কি হ'ব? Supriti, क्या होगा? Aberration का मतलब क्या है? Something which is aberrant, বা something that has undergone aberration. তেনেকে যদি কৈছো, তাৰ মানে কি? তাৰ মানে চাওক, aberration মানে এই বস্তুটো। হা, আজি যদি মই আপোনাক কৈছো যে আপুনি A ৰ পৰা ষ্টাৰ্ট কৰক B লৈকে যাব, সিধা সিধি, বেলেগ কতো ইফাল ইফাল নাযাব। আপোনাক যদি মই কৈছো সিধা সিধি A ৰ পৰা B লৈকে যাওক। আৰু আপুনি বোলে A ৰ পৰা B লৈকে গৈ থাকোতে ষ্টাৰ্ট ঠিকেলে মই কথা শুনি পেলাই কিন্তু আধা বাটত আপুনি বেলেগ ফালে গুচি গল তে আপুনি কি কৰিলে you deviated ঠিক আছে and this is called an aberration তাৰ মানে আপুনি কিবা এটা নৰমেলত কৈ কিবা এটা বেলেগ এটা কাম কৰিলে এইটো নৰমেলটো আছিল যোনটো আপোনাক মই কৰিবলৈ দিছিলো the standard procedure SOP বুলি যে আমি কওঁ standard operating procedure আপুনি হেতুৰ পৰা deviate কৰি গল so this is an aberration ঠিক আছে মনত ৰাখিব that is the word so therefore deviation will be the correct similar word abhorrence মানে কি কিবা এটা বস্তুক যদি মই abhorrent বুলি কৈছো বা যোনটো abhorrenceৰ কনসেপ্ট হয় হেতুৰ মিনিংটো কি something which is disgusting ঠিক আছে যোনটো বস্তু একদম ঘৃণনীয় ঠিক আছে সো disgusting তাৰ পিছত আপুনি ক'ব পাৰে repugnant এই words কিটা ইউজ কৰিব পাৰি for this particular word abhorrence ঠিক আছে repugnance disgust হেবিলাক abhorrence ৰ লগত ৰিলেটেড embarrassment মানে বুজি পাইছে লাজ অনুভৱটোক embarrassment বুলি কয় absence টো আৰু মই বুজাম লাগে absence মানে কিবা এটা বস্তুৰ অনুপস্থিতি ঠিক আছে these are all the words next answers কেটাও ডিসকাস কৰিলো next লৈকে যাও choose the exact meaning of the idioms or phrases বুলি কৈছে so idioms and phrases দিয়া আছে আমাক আৰু তাৰে মিনিং কেটা সুধিছে idioms and phrases generally দুই ধৰণে আপুনি কোৱেশ্চনস কেটা পাব পাৰে হয়তো আপোনাক মিনিং টো সুধিব নতুবা আপোনাক সেন্টেন্সত ইউজ কৰিবলৈ দিব পাৰে ফ্ৰেজ বা idioms বা fill in the blanks টাইপ কেটা মানে যে সেন্টেন্স এটা লিখি তাৰ মাজত fill in the blank এটা দিব আৰু ক'ব কোনটো কাৰেক্ট idiom বা ফ্ৰেজ ইয়াতে ঢালিব পাৰি কোৱা
আৰু নহলে এনেকে মিনিং বিচাৰিব দিব পাৰে হয়তো অকল ইডিয়ামটো লিখি বা ফ্ৰেজটো লিখি তাৰ মিনিং বিচাৰিব দিব নহলে সেন্টেন্সত ইউজ কৰি দিব আৰু ক'ব ইয়াতে এতিয়া এটো ইডিয়াম আন্ডাৰলাইন কৰিছো তাৰ মিনিংটো কোৱা হেনেকে ক'ব পাৰে these are the types of questions you will get from idioms and phrases ঠিক আছে সো ইয়াতে আমাক ডাইৰেক্টলি ইডিয়াম বা ফ্ৰেজটো লিখি তাৰে মিনিং কেটা বিচাৰিব দিছে বিকল্পৰ পৰা সো আলফা এণ্ড ওমেগা বুলি ক'লে কি বুজো what is alpha and omega yes umar mosumi bokul nikhil correct b june কৈছে একদম correct answer so alpha and omega অৰ্থটো হৈছে the beginning and the end কিবা এটা বস্তু আৰম্ভণি আৰু শেষ যদি একেটাই বস্তু হয় তাক কোৱা হয় the alpha and the omega ঠিক আছে the alpha and the omega that means the beginning and the end আৰম্ভণিও তাতেই হয় এন্ডো তাতেই হয় ভগৱানক ক'ব পাৰি the alpha and the omega বুলি তেওঁৰ পৰা উৎপত্তি সব তেওঁতেই শেষ হ'ব গোটেইখিনি হেনেকে মানা যায় ন to rain cats and dogs এটো তো সবে জানে এটো একদম ইজি স্কুলতে শিকি আহিছে সাগে এটো to rain cats and dogs আমি হোৰ পৰাই পঢ়ি আহিছো এটো মিনিংটো কি কোনটো কাৰেক্ট rain বুলি কৈছে to rain cats and dogs তা মানে ৰেইনৰে কথা কৈছে কিন্তু যেতিয়া খুব অত্যন্ত জোৰত বতাহ বৰষুণ ঠিকছে বৰষুণ দিছে বলে তেতিয়া আমি কও it is raining cats and dogs হেনেকে কোৱা হয় হসকে কুকুৰ মেকুৰী আকাশৰ পৰা পৰি থকা নাই দে ঠিক আছে so to clip one's wings কি হ'ব এটো মিনিংটো কি to clip one's wings पर काटना বুলি যে কয় হিন্দীত ঠিক আছে বেছি উৰি আছে পাখি কাটি পেলাম এনেকে যে কয় মানে তা মানে কি to clip one's wings means what yes 76 d yes d is the correct answer no to deprive one of power বেছি কোনোবাই ফুটনি মাৰি আছে বেছি উৰি আছে বুলি যে কয় সো তেওঁক যদি অলপ হাম্বল ডাউন কৰি দিয়া যায় তেওঁৰ পাৱাৰ খিনি কাঢ়ি দিয়া যায় পাৱাৰ খিনি অতৰাই দিয়া যায় that means তেওঁৰ যিমান উৰিব পৰা কেপাসিটি আছে সেইখিনি ৰখাই দিয়া হ'ল to clip one's wings हेतु बुझवा जाए हिंदी में बोले तो पर काटना ठीक है तो D is the correct answer here गोटे किटा ऑप्शंस of it और finally to pick holes एटू meaning to की to pick holes in someone or to pick holes in something to cut some part of an item to find some reason to quarrel to destroy something to criticize someone की होबो what is the answer see to pick holes in someone or to pick holes in something মানে হৈছে আপুনি হে বস্তুটোৰ বা মানুহ এজনৰ বা কিবা এটা বস্তুৰ খুটি নাতি ভুল বিলাক চালি জাৰি চাই পেলাই উলিয়াই আছে তা মানে আপুনি এনেকুৱা মানে নিটপিক কৰা বুলি কও আমি নিটপিক মানে কি তা মানে আপুনি একদম খুটি নাতি ভুল বিলাকো ধৰি আছে হেতু কোৱা হেতু পিক হোলস তা মানে to criticize something to find mistakes or errors in someone or something even if they are very small minute mistakes বিলাকো ধৰা ঠিক আছে so therefore to criticize someone would be the correct answer D ठीक है चलो अगले वाले पे चलते हैं क्या है देखते हैं ओके नेक्स्ट এইখন আপোনাৰ আন এটা ইয়াৰৰ PYQs হয় গিটা ঠিক আছে গুৱাহাটী হাইকোৰ্ট পৰীক্ষাৰে সো এইগিটা চাও এইটো ইয়াৰত দেখা গৈছিলে যে অলপ ডিফিকাল্ট লেভেলৰ ওয়াৰ্ডস দিছে তাৰ মানে এডভান্স লেভেল ভোকাবুলাৰি বুলি মই ক'ব পাৰো ইয়াতে যিখিনি কোৱেশ্চনস দিছিলে আপোনালোকক এইটো ইয়াৰত সো এই এডভান্স লেভেল ভোকাবুলাৰিত নো কেনেকৈ ওয়াৰ্ডস আহিছে আমি হেগিটাৰ অলপ আইডিয়া এটা ল ঠিক আছে সো এইগিটা ট্ৰাই কৰকচোন এতিয়া সবে কি হ'ব correct answer to কক first to saw a short quotation or saying at the beginning of a book or chapter intended to suggest its theme কিতাপ এখনৰ আৰম্ভণিতে বা কাহিনী এটাৰ আৰম্ভণিতে কিবা এখাৰ কথা লিখা আছে বুলে আৰু হেতু আপোনাক এটা আবাস দিছে যে কাহিনীটো কেনেকুৱা বা থিমটো কি কাহিনীটোৰ ঠিক আছে anecdote is option A C option to ahi ase answer let's see আপোনালোকে যিমান আনসাৰস দিলে তাৰ ভিতৰত চাই লওক জনে জনে C কৈছে your answers are correct বেলেগ অপচন যদি কৈছে আপোনালোকে বুজি লওক বস্তুটো anecdote মানে হৈছে এটা সৰু কাহিনী ঠিক আছে বা ছুটি কাহিনী এটা anecdote আজি আপোনাক মই বলে কথা পাতি থকাৰ মাজতে আপোনাক কলো জুৱাকালি কি হৈছিলে গম পাই আমুকক মই লগ পালো তেওঁক লগ পাওতে এনেকুৱা এটা জমনিক কাণ্ড এটা হল এই যে সৰুকে এটা সমুক এটা কাহিনী এটা শুনালো আপোনাক এটুক anecdote বুলি কয় ঠিক আছে anecdote is a short story clear epithet to বেলেগ একো নহয় epithet is like a nickname বা এটা বস্তুক যেতিয়া short কিবা এটা adjective এটা আমি describe কৰিবলৈ দিও adjective এটা basically epithet বুলি কোৱা হয় ঠিক আছে যেনেকৈ আপুনি ক'ব পাৰে যে in his biography his
approach to work was given the epithet ethical এনেকে ক'ব পাৰি তাৰ মানে কি বুজাইছে সেন্টেন্সটো বুজক যে এজন মানুহৰ বায়োগ্ৰাফি এখন লিখিছে কিতাপ এখন তাতে তেওঁৰ কামৰ প্ৰতি তেওঁৰ যোনটো তাৰ মানে ভাব হেতুক ethical বুলি বৰ্ণনা কৰা হৈছে হে বৰ্ণনা কৰা হৈছে যে ethical বুলি ethical শব্দটোক epithet বুলি কৈছে যে ethical epithet টো ব্যৱহাৰ কৰা হৈছে তেওঁৰ কামৰ প্ৰতি তেওঁৰ ভাবটো বুজাবলৈ কিতাপখনত হেনেকে কৈছে সো তাৰ মানে epithet টো তাৰ মানে বেসিক্যালি adjective এটা বা এটা নিকনেম এটা যেটো দিয়া গৈছে এটা বস্তু এটা নাম এটা যোনটো দিয়া গৈছে ঠিক আছে এপিগ্ৰাফ হৈছে এটো কাহিনী এটা বা কিতাপ এখনৰ আৰম্ভণিত কিবা এক লাইন দুই লাইন কথা এটা লিখিছে বলে বা কোনবা এজন বেলেগ এজন মানুহৰ কোট এটা দিছে বলে কিছুমান কিতাপত দেখা পানো ষ্টাৰ্টিংতে আপোনাৰ আইনষ্টাইনৰ কোট গেলিলিওৰ কোট কোনবা এজন মহান ব্যক্তিৰ কোট মহাত্মা গান্ধীৰ কোট দি দিছে বলে হেতু কোৱা হয় এপিগ্ৰাফ হেতু এটা আপোনাক আবাস দিয়ে যে কিতাপখননো কিহৰ ওপৰত বা কেনেকুৱা টপিকৰ ওপৰত বুজি পাইছে adage বুলি যেতিয়া কোৱা হয় ন an old adage এনেকে যদি কও তাৰ মানে আগৰ পৰাই চলি আহা কিছুমান কথা যেনেকে ডাকৰ বচন আছে আমাৰ অসমত হয় না এবিলাক old adages বুলি কয় বুৰক তাৰ মানে আগৰ পৰাই মানুহে মানুহক কৈ দি অহা কিছুমান জ্ঞান বা পৰামৰ্শ হেবিলাকক adage বুলি কয় ঠিক আছে ক্লিয়াৰ কিছুমান আমাৰ অসমত যেনেকে মই শিকি আহিছো হোৰ পৰা যে ফুটৰ কাহিনী শুনুতে যে দৰজাত যেতিয়ালৈকে তিনিবাৰ কোনবাই নক নকৰে ৰাতিৰ সময়ত অকল এবাৰ বা দুবাৰ যদি কোনোবাই নকৰছে পুতুকে খুলি দিব না লাগে হেবিলাক বেয়া প্ৰেত আত্মাবাদী হ'ব পাৰে মই সৰুৰ পৰা শুনি অহা বস্তু আৰু এইবোৰ সো দোজ আৰ old adages ঠিক আছে ক্লিয়াৰ নেক্সট ওয়ান describe in one word কি বুলি কৈছে the act of killing চাব হা the act of a parent killing his or her son or daughter পিতৃ মাতৃ এজন বা এগৰাকীয়ে নিজৰ সন্তান বা নিজৰ কন্যাৰ যদি হত্যা কৰে হেতু কি বুলি কোৱা হয় এটা ওয়াৰ্ড সুধিছে এনেকুৱা কোৱেশ্চনছ মই আপোনালোকক পঢ়াইছো যেটা মই এমসিকিউ সিৰিজ কৰাই আছো তাতে আপোনালোকে দেখিছে মই এনেকুৱা কোৱেশ্চনছ কৰা মই আপোনালোকক কৈছিলো CIDE সাইড শব্দটো যেতিয়া ইউজ হয় ন ৰিমেম্বাৰ ইট এজ it is related to death হয় না CIDE সাইড মই তো কৈছিলো আপোনালোকক ৰিমেম্বাৰ regicide fratricide এবিলাক পঢ়াইছো ক্লাস কৰিছে যদি আপোনালোকে জানে সো ইয়াতে আমাক সুধিছে killing of a son or daughter চাওক এটাকে চাওক matricide বুলি যেতিয়া কৈছে matricide এটো আপুনি নিজে ভাবি চাওক matri word টো হুমাইছে হা maternal mother ঠিক আছে peter আৰু matter এই words কেটা জানিব লাগে মানে peter to paternal যেনেকৈ আমি কও parent word টো যেনেকৈ কও this is related to father generally ঠিক আছে matri word টো যেতিয়া ইউজ হয় বা matter word টো যেতিয়া ইউজ হয় না maternal mother এটো কাৰণে ইউজ হয় সো matricide বুলি যেতিয়া কৈছে side is related to death matricide মানে death of mother বা killing of a mother বুজি পালে মাকৰ হত্যা কৰিলে matricide কৰা বুলি কয় filicide টো হৈছে ইয়াৰে আনসাৰ টো ঠিক আছে B is the correct answer যেতিয়া সন্তানৰ হত্যা কৰা হয় ন filicide বুলি কয় ঠিক আছে pedicide বুলি তেনেকুৱা একো শব্দই নাই ঠিক আছে so this word does not really exist uxoricide বুলি শব্দটো আছে uxoricide টো জানি থক it is the killing of one's wife নিজৰ ঘৈণীয়েকৰ যদি কোনোবাই হত্যা কৰে নিজৰ ঘৈণীৰ যদি কোনোবাই হত্যা কৰে হেতু uxoricide বুলি কয় uxori ঠিক আছে uxoricide clear so these are the words you should know all of them matricide filicide uxoricide regicide fratricide regicide is the killing of a king ৰজা এজনৰ হত্যা কৰিলে regicide বুলি কয় নিজৰ ভাইক ভনীয়েকৰ হত্যা কৰিলে fratricide বুলি কয় ঠিক আছে FRATRI fratricide all right নিজৰ হত্যা কৰিলে আকৌ suicide so আৰু যদি murder case হয় হেতু homicide বুলিও কয় homicidal case HOMICIDE homicide all of these words you should know ঠিক আছে next one identify the synonym of the following words so আমাক synonym বুলি কৈছে কিমান নম্বৰ পৰা কিমান নম্বৰ হেতু চাই লওক 13 পৰা 16 লৈকে আমি synonym বিচাৰিব লাগিব so নিশ্চিন্ত মানে 13 পৰা 16 নম্বৰ নোপোৱালৈকে এই চাৰিটা কোৱেশ্চনত আপুনি synonym বিচাৰক প্ৰথমটো কৈছে prognosis বুলি কলে কি বুঝো স্টুডেন্টস এটো আপোনালোকে ডক্টৰ তাত গলে আপোনালোকে এই ওয়ার্ডস বিলাক শুনা পায় prognosis diagnosis right so what is a prognosis options কি দি আছে identification scheme preface আৰু forecast হয় না চাওক diagnosis কৰাই আপুনি প্ৰথম কিবা এটা বেমাৰ এটা যদি আপোনাৰ কিবা এটা গা বেয়া হৈছে বিষ উঠি আছে কিবা ধৰণৰ আপোনাৰ প্ৰবলেম ঠিক আছে ফাৰ্স্ট আপুনি কি কৰে লগালগ prognosisৰ কাৰণে না যায় ফাৰ্স্ট আপুনি diagnosis কৰে আপুনি টেস্ট কৰাই যে আপোনাৰ কিনো প্ৰবলেম হৈছে সো আপুনি হেতু কাৰণে ল্যাবত যাব পাৰে ব্লাড টেস্ট কৰাব পাৰে স্যাম্পল দিব পাৰে হয় না হেতুক আমি কও ডায়াগনোসিস বুলি যে ডায়াগনোসিস এটা কৰিছে অনুমান লগাবলৈ যে বেমাৰটো কি ডায়াগনোসিস টো যেটা ডিটেক্ট হৈ যায় বেমাৰ এটা তাৰ পিছত ডক্টৰে যদি আপোনাৰ ৰিপৰ্ট চাই তাৰ পিছত ডক্টৰে কি কৰে আপোনাক এটা প্ৰগনোসিস দিয়ে
প্ৰগন'চিছটোত কি কৰে আপোনাক তাৰ মানে এটা অনুমান দিয়ে বা এটা আইডিয়া দিয়ে যে ইয়াৰ পিছত এতিয়া আপুনি ট্ৰিটমেণ্টৰ কাৰণে কি কৰিব লাগিব কি মেডিচিন ল'বলগীয়া হ'ব আপুনি কেইদিন ৰেষ্টত থাকিব লাগিব আপুনি কি ডায়েট ফ'ল' কৰিব লাগিব আপোনাৰ কিবা চাৰ্জাৰী কৰিবলগীয়া আছে নেকি ইন দ্য ফিউচাৰ এই গোটেইখিনি এটা প্ৰগন'চিছ দিয়ে তাৰ মানে কি আগন্তুক দিনলৈ আপুনি কি কি কৰিব লাগিব হেতুৰ এটা আগজাননী দিয়ে প্ৰগন'চিছত ডায়াগন'চিছত ডিটেকশ্যনটো কৰে আইডেন্টিফিকেশন বুলি যে কৈছে ইয়াতে আইডেন্টিফিকেশনটো ইয়াতে আনসাৰ নহয় সিনোনিমটো প্ৰগন'চিছৰ সিনোনিম আইডেন্টিফিকেশন নহয় ডায়াগন'চিছ কোৱা হেতেন কিন্তু আইডেন্টিফিকেশন would have been the right answer বুজি পালে ঠিক আছে সো প্ৰগন'চিছ মানে কি প্ৰগন'চিছ মানে আইডেন্টিফিকেশন নহয় আইডেন্টিফিকেশনতকৈ এক ষ্টেপ আগত আইডেন্টিফাইটো কৰিলে ডায়াগন'চিছ কৰি প্ৰগন'চিছত আপোনাক এটা ফৰকাষ্ট এটা দিব যে এতিয়া আগলৈকে কি কৰিব আছে বেমাৰটো ট্ৰিটমেন্টৰ কাৰণে কি কৰিব লাগিব সো ডি ফৰকাষ্ট ইজ দ্য কাৰেক্ট সিনোনিম বুজি পালে যোনে যোনে আইডেন্টিফিকেশন কৈছে এটা বুজি পালে আনসাৰটো কিয় আইডেন্টিফিকেশন নহয় আৰু আইডেন্টিফিকেশনৰ হ'বলে হলে ডায়াগন'চিছ হ'ব লাগিল হয় ওয়াৰ্ডটো ডায়াগন'চিছ আৰু প্ৰগন'চিছ এই দুটা বস্তু সিমিলাৰ ফিল্ডত আছে মেডিকেল ফিল্ডতে ইউজ হয় কিন্তু দুইটা মিনিংটো অলপ অলপ বেলেগ আই হোপ বুজি পালে এতিয়া ঠিক আছে নেক্সট লৈকে আইছো পেনশন বুলি যেতিয়া কোৱা হৈছে what does penchant mean he is a penchant for singing হেনেকে যদি কও ঠিক আছে পেনশন বুলিও কয় টি টো ইমান এটা উচ্চাৰণ হয় ইটস অলমোস্ট সাইলেন্ট হেতু প্ৰিটি মাচ ঠিক আছে পেনচেন্ট বুলি নকয় penchant বুলি কয় so penchant he is a penchant for singing হেনেকে যদি কও what does it mean eagerness disability like or dislike এটা যেতিয়া বস্তুত আপোনাৰ ইন্টারেস্ট থাকে ন আপুনি সেই বস্তুটোত জুটি পায় আপুনি যেতিয়া সেই বস্তুটো কামটো কৰি ভাল পায় যেনেকৈ আপুনি ধৰি লওক গান গাই ভাল পায় বোলে you have a penchant for singing তাৰ মানে আপুনি ভাল পায় কামটো কৰি আপুনি জুটি পায় হেতু কামত so লাইক কৰা হেতুক বুজোৱা হয় penchant বুলি ঠিক আছে so c is the correct answer here ঠিক আছে ক্লিয়াৰ নেক্সট লৈকে কৈছো abnegation advanced level word হয় abnegation so ইয়াৰে মিনিংটো কি abnegation খুব আনকমন হয় এটো ইমান ইজিলি ইউজ কৰা দেখা নাপায় আপোনালোকে so abnegation means what self criticism self praise self sacrifice self denial এটা বস্তু ভাল কৰিছে অপচনছত ক্লিয়াৰ কৰিছে বস্তুটো যে ইট ইজ ৰিলেটেড টু দ্য সেলফ নিজৰ লগতে জড়িত somehow ৰাইট সো জাস্ট আমি এটো জানিব লাগে নিজকে সমালোচনা কৰা ক্ৰিটিসাইজ কৰা বা নিজৰে ভুল বাছি উলিওৱা বা নিজৰে গুণগান গোৱা প্ৰেইজ কৰা বা নিজৰ কিবা এটা নিজৰ সুবিধা এটা কম্প্ৰমাইজ কৰি দিয়া লোকৰ বাবে স্যাক্ৰিফাইস কৰা বা ডিনাইল মানে এটা দুটা হ'ব পাৰে হা সেলফ ডিনাইল বুলি যেটা কও এটা সেলফ ডিনাইল হৈছে যে আপুনি নিজে আপোনাক যোনটো বস্তু প্ৰয়োজন নিজে যোনটো বস্তু বিচাৰে আপুনি হেতু নিজকে আপুনি দিয়া নাই ডিনাই কৰিছে হ'ব পাৰে ইন আ গুড সেন্স কাৰণ আপুনি ধৰি লওক আজি আপোনাৰ বোলে খুব সুগাৰী ফুডস খাব মন গৈছে কিন্তু আপুনি ওয়ার্কআউট কৰি আছে সো আপুনি সুগাৰী ফুডস এভয়েড কৰি আছে সো ইউ আৰ ডিনাইং yourself that সুগাৰী ফুড যোনটো আপুনি নিজকে দিব পাৰে প্ৰভাইড কৰিব পাৰে কিনি ল'ব পাৰে বনাই ল'ব পাৰে কিবা এটা সুগাৰী ফুড এটা you are denying yourself that so that is a good thing আপুনি বেয়া বস্তু এটা নিজকে ডিনাই কৰিছে আৰু এটো নেগেটিভ সেন্সটো হ'ব পাৰে সেলফ ডিনাইলটো যে I am in denial self denial যে মই কিবা এটা ভুল কৰিছো আৰু মই মানি ল'ব খোজা নাই যে মোৰ ভুল হয় হেটো ডিনাইল হয় so self denial can be positive sense to low পাৰি negative sense to low পাৰি আৰু যেহেতুকে ইয়াতে তাৰ মানে self denial বুলি ক'লে ক্লিয়াৰ নহয় so that is not the answer বুজি পাইছে self denial বুলি কোৱাৰ লগে লগে ন it can go both ways positive self denial negative self denial so হেতু কাৰণে আমি ইয়াতে এটো চুজ কৰাটো সেফ নহয় better answer is abnegation বুলি যেটা কোৱা হয় ন self sacrifice টো বুজোৱা হয় so আমি হেতু লেকে যাও কাৰণ self sacrifice আমাৰ কোনো পজিটিভ নেগেটিভৰ কনসিডাৰ কৰিবলগীয়া কথা নাই কাৰণ self sacrifice বুলি যেটা কোৱা হয় unless সেন্টেন্সত ইউজ কৰি আছে আমি ভাবি চাবলগীয়া নাই এটো ভাল নে বেয়া self sacrifice is self sacrifice যে নিজক লগা বস্তু এটা নিজৰ প্ৰয়োজনৰ বস্তু এটা মই লোকৰ বাবে ত্যাগ কৰিছো that is self sacrifice and abnegation means that যেতিয়া আপুনি এই ভ্যালুটো দেখায় যে I am sacrificing for somebody else that is abnegation unselfishness ta mane selfish hoye kaam kora nai hetu bujhay abnegation hai so therefore better is self sacrifice theek hai chalo invidious boli jeta koise what does this mean another advanced word insidious কোৱা নাই হা দুটা বেলেগ বস্তু আপোনালোকৰ গণ্ডগোল এটুত লাগিব পাৰে এক্সামত বলে insidious দিলে আপোনালোকে বলে এটু ওয়ার্ড মনত পেলাই সলভ কৰিলে ভুল হৈ যাব insidious টো এটা বেলেগ শব্দ হা আৰু invidious টো এটা বেলেগ শব্দ মনত ৰাখক see ইয়াতে লিখিলে দেখা পাবনে আপোনালোকে হেতু এটা কোৱেশ্চন আকো let me write in the white section only insidious এখন সিনেমা সিরিজ আছে না হরর মুভি সিরিজ এটা insidious the red door and everything right the further concept এটা আছে তাতে so চাইছো যদি বহুত ইন্টারেস্টিং হয় মুভিখন insidious টো এটা বেলেগ শব্দ ইয়াতে হইছে invidious ঠিক আছে insidious মানে কি something which is malignant যোনটো বস্তু আপোনাৰ
ক্ষয় ক্ষতি হানি কৰিবলৈ আপোনাক চেষ্টা কৰিব হেতু ইনসিডিয়াস বুলি কয় ঠিক আছে ইনভিডিয়াস মানে কি INVI অকল এটা এলফাবেটৰ ডিফাৰেন্স মন কৰিছে S ৰ জায়গাত V লিখিছো ইনসিডিয়াস আৰু ইনভিডিয়াস সো ইনভিডিয়াস মানে কি যোনটো বস্তু মানুহে ভাল নাপায় দ্যাট ইজ কল্ড ইনভিডিয়াস ঠিক আছে সো আপুনি ক'ব পাৰে যে এনেকুৱা কি সেন্টেন্স এটা মই ক'ব পাৰো আপোনাক এক্সাম্পল দিবলৈ যে he is envious among his peers for his constant criticism of others তাৰ মানে মানুহ এজন তেওঁৰ বন্ধু বান্ধৱ বা তেওঁৰ কলিগছৰ মাজত খুব ইনভিডিয়াস তাৰ মানে তেওঁ কোনো ভাল নাপায় মানে এটা কিয় কাৰণ তেওঁ সঘনাই আনৰ ক্ৰিটিসিজম কৰি থাকে আনৰ বদনাম গাই থাকে এনেকৈ আমি এটা সেন্টেন্সত ঢালিব পাৰো ওয়াৰ্ডটো যে he is envious among his peers because of his constant criticism of others so envious বুলি কৈ কি বুজাল যে মানুহে তেওঁক বৰটা ভাল নাপায় তাৰ মানে তেওঁ বৰটা জনপ্ৰিয় নহয় he is not very popular among his friends he is unpopular বস্তুটো বুজি পালে সো আনসাৰটো ইয়াতে কি হ'ব unpopular this is the correct answer C ঠিক আছে তো এনেকে এক্সাম্পল সিম্পল এক্সাম্পল এটা ললে মানুহ এজন যোনে সবৰে ঠাট্টা কৰি থাকে সবকে ক্ৰিটিসাইজ কৰে হেজন মানুহ কোনে ভাল নাপায় সো হে মানুহজনৰ কাৰণে এটা ওয়াৰ্ড মই ইউজ কৰিব পাৰো আনলাইকেবল বুলি তো ক'বই পাৰো এটা এডভান্স লেভেল ওয়াৰ্ড এটা এড কৰি থও ইনভিডিয়াস বুলি ক'ব পাৰি আনপপুলাৰ বুলি ক'ব পাৰি ইনভিডিয়াস বুলি ক'ব পাৰি সো আপুনি মনত ৰাখিবলৈ কি কৰিলে গম পালে আপুনি শব্দটোৰ ডেফিনেশন মুখস্থ কৰিব ট্ৰাই কৰা নাই যোনটো ম্যাক্সিমাম ষ্টুডেন্টছে কৰে ওয়াৰ্ড এটাৰ ডেফিনেশনটো পঢ়ে ডিকশনাৰীৰ পৰা মুখস্থ কৰিব ট্ৰাই কৰে মই কেতিয়াও ৰেকমেন্ড নকৰো সেইটো এক্সামছৰ কাৰণে এটলিষ্ট কেতিয়াও নকৰো পঢ়ি চাওক ডেফিনেশনটো হেতু পঢ়াটোত মই কোনো ধৰা বন্ধা নাই যে নকৰিব পঢ়াটো বেয়া পঢ়ক কিন্তু মনত ৰাখিবলৈ ডেফিনেশনটো ৰাত্তা মাৰিব ট্ৰাই নকৰিব try to associate a simple example দৈনন্দিন জীৱনৰ কিবা এটা সিম্পল এটা ভিজুৱেল এক্সাম্পল এটা লক মাইন্ডত ইমাজিন কৰি আৰু সেই সিচুৱেশনটো সেই মানুহজন সেই বস্তুটোৰ লগত আপুনি ওয়াৰ্ডটো এছ'চিয়েট কৰি লওক তেনেকে আপুনি হুক কৰি ল'ব যেটা পাৰিব ন ওয়াৰ্ডটো কনসেপ্টৰ লগত you will see তেতিয়াহে আপুনি মন ৰাখিব পাৰিছে this is how you learn vocabulary মই সদায় এনেকৈ পঢ়াইছো ষ্টুডেন্টছক vocabulary আপোনালোকক মই এটোৱে সাজেষ্ট কৰিম এক্সামলৈকেও vocabulary যেটা পঢ়ি আছে ন মোৰ টেলিগ্ৰাম গ্ৰুপত গোটেই vocabulary মেটেৰিয়েল মই দি থৈছো English by Shubham Sir. My Telegram group to open for all hoy. You can join in anytime you like. You can leave anytime you like. ঠিক আছে এক্সামৰ কাৰণে আপোনালোকে vocabulary important material মোৰ Telegram group টোতে পাই যাব ফাইল সেকশনটোত যাব তাতে গুটেখিনি আছে vocabulary material খিনি পঢ়িলে হ'ল বেলেগ চাই নাথাকিলে হ'ব বাকি তো ক্লাছত আমি MCQs কৰি আছোৱে ৰাইট সো আপোনালোকে vocabulary material খিনি চাব পাৰে one word substitutions synonyms antonyms idioms and phrases ঠিক আছে এইখিনি বস্তুটো আপোনালোকে দেখিব যে ভালেখিনি মেটেৰিয়েল হুমাইছে তাতে এক্সাম ওৰিয়েন্টেড হেখিনিও যদি ভালকে পঢ়ে ন আৰু ওয়াৰ্ড কিটা মনত ৰাখিবলৈ আপোনালোকে জাস্ট এই বস্তুটো কৰে যে এক্সাম্পলস একোটা ব্ৰেইনত ইমাজিন কৰিছে ওয়াৰ্ডটো মনত ৰাখিবলৈ আপুনি দেখিব আপোনাৰ vocabulary বহুত ষ্ট্ৰং হৈ যাব এক্সামলৈকে বহুতখিনি কামত আহিব আপোনালোকৰ ঠিক আছে সো ট্ৰাই টু ডু দ্যাট নাও লেটস গো টু দ্য নেক্সট সেট অফ কোৱেশ্চনস আইডেন্টিফাই দ্য antonym of the following words 17 to 20 তাৰ মানে এই চাৰিটা কোৱেশ্চনত আমি antonym বিচাৰিব লাগে ঠিক আছে সো কি দিয়া আছে প্ৰথমটো dirt জানে আপোনালোকে মিনিংটো কি হয় আনসাৰটো কৈ দিয়ক चलो बताओ गुत्ते PYQs एखिनि so you need to be able to solve them solve কৰি থাকোতেও চাব কেটা পাৰিছে কেটা পৰা নাই নোৱাৰ কেটা মনত ৰাখিব লাগিব যে কি আনসাৰ দিলে সাৰে কি বুজালে এক্সপ্লেনেশনটো মনত ৰাখাটো খুব দৰকাৰ এনে ৰাত্তা মাৰিটো মনত ৰাখি একো লাভ নাই dirt মানে কি যেতিয়া আপোনাক কিবা এটা বস্তুৰ প্ৰয়োজন আৰু হিমান পৰিমাণত বস্তুটো নাই কোৱান্টিটি একদমে নাই অভাৱ হেতুক আমি dirt বুলি কওঁ সো অপোজিট টু কি হ'ব যে যিমানখিনি মোক দৰকাৰ হিমানখিনি নাই dirt যেলে মোক যিমানখিনি দৰকাৰ তাতকে যদি বহুত বেছি থাকে মোৰ তাত পৰিমাণ কিবা এটা বস্তুৰ দ্যাট ইজ দ্য অপোজিট সো dirt মানে হৈছে সাফিচিয়েন্সিত কে কম dirt-ৰ অপোজিট টু অকল সাফিচিয়েন্সি নহব তাৰ মানে সাফিচিয়েন্সিটো মাজত আছে সাফিচিয়েন্সিত কে কম হলে dirt সাফিচিয়েন্সিত কে বেছি হৈ গলে এক্সেস বা abundance abundance is the opposite word আমাক তো antonym লাগে সো আমাৰ antonym টো কি হ'ব abundance যোনটো ইয়াতে অপশন বি আছে extravagance মানে কি জাকজমক হেতু extravagance বুলি কয় there was an extravagant party yesterday মানে খুব জাকজমকৰে ভৰপুৰ এটা পাৰ্টি আছিল যোৱাকালি হেনেকে ক'ব পাৰি that is extravagance abundance to answer বয়াতে not sufficiency scarcity জনে কৈছে scarcity to synonym হয় আমাক সুধিছে antonym এটো ধ্যান দিব অলপ কি সুধিছে ঠিক আছে কোৱেশ্চন চেঞ্জ হৈ গল synonym অলপ আগলৈ কি আছিল এটা antonym সুধিছে ঠিক আছে next precarious next শব্দটো দিছে আমাক precarious আৰু ইয়াৰে অপশনস দিয়া আছে dangerous cautious safe আৰু easy একদম ইজি হয় কক কি হ'ব আনসাৰটো সবে স্যার vocabulary খিনি অলপ পিন কৰি দিব নেকি টেলিগ্ৰাম গ্ৰুপত ঠিক আছে মই আজি ম্যাৰাথন সেশনটো শেষ হোৱাৰ পিছত পিন কৰি থৈ দিম টেলিগ্ৰাম গ্ৰুপত ঠিক আছে
আপোনালোকৰ কাৰণে বিচাৰি পোৱাত ইজি হৈ যাব I'll pin those PDFs ঠিক আছে Bokul safe Yes safe is the correct answer Alita correct safe is the correct answer কিয় কাৰণ precarious মানে বিপদজনক I am in a precarious situation বুলি যদি কও তাৰ মানে মই এটা বিপদজনক পৰিস্থিতিত আছো তে বিপৰীতটো কি হ'ব মই এটা নিৰাপদ পৰিস্থিতিত আছো I am in a safe position ঠিক আছে so therefore answer is C safe opposite word safe ঠিক আছে dangerous to ইয়াৰ synonym হৈ গল হেতেন next communicative communicative শব্দটো দিয়া আছে আৰু কৈছে ইয়াৰে antonym টো বিচাৰক options বিকল্প কি দিয়া আছে primitive dumb passive আৰু reticent so what will be the opposite word communicative মানে যোনে communicate কৰে মানুহৰ লগত ঠিক আছে মানুহৰ লগত communicate কৰে কথা পাতে that person can be adjectified as a communicative person ঠিক আছে opposite to কি হ'ব যোনে বেছি কথা নাপাতে মানুহৰ লগত ঘুলমিল কৰি ভাল নাপায় ঠিক আছে নিজৰ ভাগত থাকিয়ে ভাল পায় মানুহৰ লগত বেছি কমিউনিকেট কৰিব পছন্দ নকৰে তেওঁ কি বুলি ক'ব পাৰো that person is called and generally introvert বুলি কওঁ ন আমি তাৰে আৰু এটা word আছে that is reticent ঠিক আছে so therefore reticent would be the correct antonym here যোনে বেছি কমিউনিকেট নকৰে মানুহৰ লগত কমিউনিকেট কৰাজন কমিউনিকেটিভ কমিউনিকেট নকৰাজন introvert বা reticent ঠিক আছে reticent ক মন ৰাখিব as a synonym of introvert ঠিক আছে indulge indulge বুলি যদি কৈছো ইয়াৰে অৰ্থটো কি indulge কৰা মানে কি মই বুজাই দিও indulge কৰা মানে ন কিবা এটা বস্তুৱে আপোনাৰ পৰা যদি আপোনাৰ সময় আপোনাৰ attention বিচাৰিছে আপুনি সেই বস্তুটোক আপোনাৰ সময় আপোনাৰ attention যদি দিছে you are indulging it or you are indulging in it মানুহ এজনে আজি বলে মুটাত আহিছে আৰু মোক কৈছে মই এটা আপোনাৰ লগত এটা ডিসকাশন এটা আছিল আৰু মই কৈছো হা I have time let me indulge you তাৰ মানে মুটাত সময় আছে মই আপোনাক indulge কৰিছো বা আপোনাক attention দিছো opposite to কি হ'ব যে মই indulge কৰা নাই যদি মই মিউজিক শুনিবলৈ এতিয়া মন গৈছে আৰু মোৰ টাইম আছে হাতত মই মিউজিক শুনিবলৈ বহিছো ধুনিয়াকে I am indulging in music I am indulging myself in music right now মই নিজকে ঢালিছো তাৰ মানে হেতু কামত হে বস্তুটোত যদি মই হেতু বস্তু টাইম বা attention দিয়া নাই তেতিয়া কি বুলি কব পাৰো what will be the opposite তাৰ মানে avoid forego abstain or neglect কোনটো হ'ব সি বহুতে আপোনালোকে avoid কৈ আছে হা এটা ডিফাৰেন্স তো বুঝক হা ইয়াতে কোৱেশ্চনটো বহুত স্মাৰ্টলি হাজিছে কোৱেশ্চনটো যাতে ষ্টুডেন্টসে ভুল কৰে এইটো কোৱেশ্চনত সো আপোনালোকে ভুলটোৰ পৰা বাচিবলৈ কি কৰিব লাগিব থট প্ৰসেছ অলপ ভাবি চাওক এভয়েড কৰা মানে কি নিজে ভাবক এভয়েড কৰা আজি এজন মানুহ বুলে মই ধৰিলক মই মানুহজনক ভালেই নাপাও মই যেতিয়া মানুহজন দেখা পাম মই আতৰি যাও কাৰণ মই জানো যে এই মানুহজনৰ মোৰ কথা পাতিব মন নাই মানুহজন মই ভালেই নাপাও তো মই মানুহজনক এভয়েড কৰিম ঠিক আছে এভয়েডে কৰিছো বস্তুটো যে মই মানুহজনক কমিউনিকেট কৰা স্পেচটো লকে দিয়া নাই that is avoid to avoid something আজি আপোনাৰ কাম এটা আছে হাতত বুলে আপুনি কামটো আছে বুলি জানিও আপুনি কামটো কৰিব যোৱা নাই আপুনি এভয়েড কৰি আছে কামটো ঠিক আছে আনটো বস্তু হয় যোনটো আপোনালোকে কৈছে abstain টো বুজাই দিও আনটো বস্তু হল abstain মানে কি abstain মানে আপোনাৰ এটা কাম কৰিবলৈ খুব ইচ্ছা গৈ আছে কিন্তু আপুনি নিজকে ৰখাই ৰাখি আছে সেই বস্তুৰ পৰা আতৰাই ৰাখি আছে যেনেকে সাধু সন্যাসীবোৰ তেওঁলোকে এটা পুৰা এস্থেটিক লাইফষ্টাইল যে এস্থেটিক মানে তেওঁলোকে গুটেই সাংসাৰিক মোহ মায়াৰ পৰা আতৰি গৈছে হেতুক এস্থেটিক লাইফষ্টাইল বুলি কয় ASCETIC এস্থেটিক হৈ যোৱাৰ লগে লগে তেওঁলোকে কি কৰিব লাগে তেওঁলোকে বহুতখিনি বস্তু abstain কৰিব লগিয়া হয় মন গলে তেওঁলোকে আজি চিকেন দেখা পালে বলে চিকেন খাই দিলে এক পিস নহৰে they have to abstain themselves from this all of this ঠিক আছে they are abstaining তাৰ মানে they are purposely staying away from certain things বুজি পালে self control হেতু এটা abstain কৰাটো neglect now this is another word neglect ৰ কনসেপ্টটো বুঝক neglect মানে কি আপোনাৰ attention আপোনাৰ সময় কোনবাই বিচাৰিছে কিবা এটা বস্তু বিচাৰিছে আপুনি দিব পৰা অৱস্থাত থাকি দিয়া নাই you are neglecting it বুজি পাইছে avoiding to বেলেগ বস্তু আপোনাৰ কৰিব মনেই নাই আৰু neglect কৰাটো অলপ ডিফাৰেন্স এইটো আহি যায় যে আপোনাৰ কৰিব মন নাই বুলি নহয় আপুনি ভাবিয়ে চোৱা নাই চাগে আপোনাৰ মন আছে নে মন নাই বাট আপুনি যিমানখিনি attention বা টাইম দিব লাগে আপুনি হিমানখিনি দিয়া হোৱা নাই you are neglecting তাৰ মানে বুজি পাইছে বস্তুটো এজন মানুহ মই যে মানুহজনৰ এক্সাম্পল যে মানুহজনক মই দেখিবই নোৱাৰো বুলি তেতিয়া মই এভয়েড কৰিম কিন্তু মোৰ ঘৰৰে মানুহ এজন বুলে যাৰ লগত মোৰ একো প্ৰবলেম নাই তেওঁ সাপোজ মেবি কিবা মন বেয়া গা বেয়া কিবা এটা বিচাৰিছিলে মই গৈ কথা পাতো মই গৈ 5 মিনিট বহিলো তেওঁ বিচাৰিছিলে মই আধা ঘণ্টা বহো তে মই 5 মিনিট কথা পাতি গুছি আহিলো তে তেওঁ কি ফিল কৰিব এভয়েডেড নে নেগলেক্টেড that person will not feel avoided that person will feel neglected যে মোক যিমান সময় দিব আছে মোক দিয়া নাই নেগলেক্ট কৰিছে এভয়েড কৰা জনে বুজি পাব যে মোক এভয়েড কৰি আছে মানুহজনে
slight difference, একদম minute difference, বুজি পাইছে? আৰু এই minute difference to catch কৰিব পাৰিছে না, হেতু এই কোৱেশ্চনটো আপোনাক টেষ্ট কৰিছে। ইনডালজ কৰা মানে কি? আপোনাৰ সময় বা attention দিবলগীয়া হৈছে আৰু আপুনি দিছে। আপোনাৰ সময় বা attention ডিমান্ড কৰিছে, কিন্তু আপুনি হিমানখিনি সময় বা হিমানখিনি attention দিব পৰা নাই। তাৰ মানে আপুনি এভয়েড কৰিছে, নেগলেক্ট কৰিছে। You are not exactly avoiding, you are neglecting. So best answer here is neglect. বুজি পালে কথাটো? Slight difference এটা, কিন্তু অপশনস কেইটা দিছে তেনেকে। বাকি কেইটাত একো নাই, এইকেইটাতো বাৰু এলিমিনেট কৰিব পাৰি। ডি আৰু এৰ মাজত কিন্তু সেই কনফিউজনটো লগাব ট্ৰাই কৰিছিলে। ক্লিয়াৰ? আন্ডাৰষ্টুড? সো অলপ ন আমি যেতিয়া এনেকা দেখিম যে সিমিলাৰ টাইপৰ ৱৰ্ডছ আছে, অলপ ডেফটত ভাবিবই লাগিব। তাৰমানে আপোনাৰ কোৱেশ্চনটো বনাইছে সেইটো কাৰণে যে আপুনি যাতে অলপ ডেফটত ভাবি চায়। তাতে যদি আপুনি দৌৰা-দৌৰি কওঁ এইটো মিনিংটোতো এভয়েড হয়, ঠিক কৰি গুচি যাওঁ, তে নেগলেক্টটো হ'ব পাৰিলে হেতে, ভাবি নাচালে কিয় এবাৰ দুইটা কম্পেয়াৰ কৰি। বুজি পালে? লগালগ জাপ নামাৰিব নেক্সট কোৱেশ্চনলৈকে। অলপ যদি এনেকা সিমিলাৰ অপচন দেখা পায়, চাব অলপ ভাবি চিন্তি। এতিয়া আহো আজি এমচিকিউজ কেইটালৈকে। আমি পিৱাইকিউজ বোৰ চাইছো। পিৱাইকিউজৰ লেভেলটো আপোনালোকে বুজি পালে। লাষ্টত মই আপোনালোক আটাইতকৈ যিমান ডিফিকাল্ট কেইটা যিকেইটা সুধিছিলে মই একদম লাষ্টত দেখাইছো আপোনালোক সেইকেইটা সিননিমছ এন্টনিমছ বোৰ, ৰাইট? সো ডিফিকাল্টি লেভেলটো বুজি পালে, ক'ত ভুল হ'ব পাৰে সেইটোও বুজি পালে। তো আপোনালোকৰ কামটো হ'ল এতিয়া যে যোনবিলাক মই থট পেটাৰ্নছ আপোনালোক বুজাই আছো, ভোকেবুলাৰী মনত ৰাখিবলৈ যোনবোৰ মই পঢ়াই থাকোতে আপোনালোকক চব বস্তু মই এনেকৈ চামুচেদি খুৱাই দিয়া নাই আপোনালোকক যে এইটো কৰক সেইটো কৰক। মই যেতিয়া এক্সপ্লেইন কৰোঁ না বস্তু এটা, I talk about my own thought process. মই এক্সপ্লেইন কৰি যাওঁ যে মই এইটো বস্তু এনেকৈ ভাবি গৈ আছো। আপোনালোকে সেই বস্তুটো কেটচ কৰিবলৈ শিকক যে এই শুভম ছাৰে এই কুৱেশ্যনটো সলভ কৰোঁতে কি থট প্ৰচেছত ভাবিলে কুৱেশ্যনটোৰ বিষয়ে। তাৰমানে তেওঁ যে এনেকৈ ভাবিছে, তাৰমানে ডেট ইজ হাউ উই শুড বি থিংকিং। তাৰমানে এইটো সলভ কৰিবলৈ হ'লে সেই বস্তুটো কেটচ কৰিবলৈ ট্ৰাই কৰক, সেই বস্তুটো এবজৰ্ব কৰিবলৈ চেষ্টা কৰিব ক্লাছৰ মাধ্যমেৰে। ক্লাছ চোৱা মেইন কাৰণটো সেইটোৱে, ঠিক আছে, যে আপুনি টিচাৰজনৰ থট প্ৰচেছটো কেটচ কৰিব ট্ৰাই কৰিছে, সেই বস্তুটো লাৰ্ণ কৰিব ট্ৰাই কৰিছে, ঠিক আছে? নহ'লেতো এইবোৰনো কি, আপুনি গৈ পেলাই কিতাপ এখন চাওক, এইটো কুৱেশ্যনৰ এইটো আনচাৰ, এইটো কুৱেশ্যনৰ এইটো আনচাৰ, এনেকৈ সলভ কৰিব পাৰে। পিৱাইকিউজবোৰনো কি, আনচাৰ কিটো চাই ল'লে হয়। ক্লাছত আহিব দৰকাৰ কি? ক্লাছত আহিছে মানে ইউ নিড টু আণ্ডাৰষ্টেণ্ড যে যোনে শিকাই আছে তেওঁৰ পৰা আপুনি চিন্তাধাৰাটো শিকি লওক কুৱেশ্যনবোৰ সলভ কৰা, ঠিক আছে? The dash of students were listening to the lecture attentively. কি বুলি কম? ষ্টুডেন্টছ কৈছে। সো এইটো সিচুৱেশ্যন আপুনি ভোকাবুলাৰী পাৰ্সপেক্টিভৰ পৰা ভাবি চাওক যে ষ্টুডেন্টছৰ কি বুলি কয়, এটা শব্দত কি বুলি কয়। ষ্টুডেন্টছৰ টিম কয় নে, ক্লাছ কয় নে, হাৰ্ড কয় নে, বেন কয়। গৰু ছাগলীৰ কথা কোৱা নাই যে হাৰ্ড অফ ষ্টুডেন্টছ বুলি কম, হাৰ্ড অফ কেটেল বুলি কয়, গাই গৰুৰ ক্ষেত্ৰত কয় হাৰ্ড বুলি। সো অবভিয়াছলি ইয়াতে ষ্টুডেন্টছৰ কাৰণে কালেক্টিভ নাউনৰ ক্ষেত্ৰত আমি বেটছ অফ ষ্টুডেন্টছ ক'ব পাৰোঁ, যোনটো অপশ্যনত নাই, কিন্তু ক্লাছ শব্দটো আছে ক্লাছ অফ ষ্টুডেন্টছ বুলি কম, ঠিক আছে? বুজি পালে? আণ্ডাৰষ্টুড? ঠিক আছে? বেণ্ড শব্দটো কেতিয়া ইউজ কৰে? বেণ্ড অফ থিভছ বুলি কয়, হা, চুৰৰ ক্ষেত্ৰত ইউজ কৰে বেণ্ড শব্দটো, বেণ্ড অফ থিভছ, ঠিক আছে? চুৰ, তেতিয়া বেণ্ড বুলি কয়, ঠিক আছে? এইটো সিচুৱেশ্যনত বেণ্ড শব্দটো ইউজ হয়। নেক্সট, দ্য প্ৰেচিডেণ্ট এণ্ড হিজ ষ্টাফ হেড এ ডেশ অফ ৰুমছ অন দ্য টপ ফ্ল'ৰ। কালেক্টিভ নাউন বেছড কুৱেশ্যনছ হয় ষ্টুডেণ্টছ এইবোৰ, বুজি পাইছে? ফিল ইন দ্য ব্লেংকছ দিছে, কিন্তু কালেক্টিভ নাউনৰ ওপৰত আধাৰিত এই কুৱেশ্যনটো। চ' কি বুলি ক'ব ইয়াতে? ডেশ অফ ৰুমছ। হোটেল এখনত যেতিয়া আপুনি কিবা যদি ক'ৰবাত ফুৰিব গৈছে বোলে, ৰুম এটা বুক কৰিছে বোলে, এটা ৰুম বুক কৰালৈকে ইউ হেভ বুকড এ ৰুম। এটা ছেট অফ ৰুম যদি বুক কৰি লৈছে, 4-5টা ৰুম একেলগে বুক কৰিছে বোলে আপুনি, ইউ হেভ বুকড এ স্যুট অফ ৰুমছ বুলি কয়। উচ্চাৰণটো স্যুট বুলি কয়, SUIT স্যুট, যেনেকৈ আমি ল'ৰা মানুহে স্যুট পিন্ধো ন, সেইটোকো স্যুট বুলি কয়, এইটোকো স্যুট বুলি কয়, কিন্তু ইয়াতে স্পেলিংটো SUITE, ঠিক আছে? UI ন, দুটা ভাৱেলছ একেলগে আছে, এইবিলাক স্পেলিং অলপ ধ্যান দিব, কাৰণ এনেকুৱাবিলাকে স্পেল চেকতো সোধে কেতিয়াবা। ভাৱেলছ একেলগে থাকিলে বা ডাবল এলফাবেট থাকিলে ৱৰ্ডছবিলাক স্পেল চেকতো সুধি দিয়ে। চ' স্যুট অফ ৰুমছ বুলি কয়, ঠিক আছে? আই হোপ ইউ অল ন' দিছ। বহুত বছৰৰ পৰা এইটো এটা বহুত কমন কুৱেশ্যন হয়, এই পাৰ্টিকুলাৰ ৱৰ্ডটো। মাল্টিপল গভৰ্ণমেণ্ট এক্সামছত চেণ্ট্ৰেল লেভেল, ষ্টেট লেভেল চবতে সুধি আহিছে এইটো। Double fill in the blanks আকৌ. The dash of sheep was grazing in the fields while a dash of crows perched on the tree. তাৰমানে sheepৰ কাৰণে কোনটো আমি গ্ৰুপ ৱৰ্ড ইউজ কৰোঁ, কালেক্টিভ ৱৰ্ড ইউজ কৰোঁ, এনিমেল গ্ৰুপৰ নামটো কি, আৰু ক্ৰ'জ বুলি ক'লে কোনটো এনিমেল গ্ৰুপৰ নাম ইউজ হয়। চ' আমি জানিব লাগে যে যেতিয়া আমি শ্বিপ বুলি কওঁ, দুটা অপশ্যন থাকে, আপুনি হাৰ্ড বুলি ক'ব পাৰে, হাৰ্ড অফ শ্বিপ, আৰু এটা ইউজ হয় ফ্লক অফ শ্বিপ, হা, এই দুটা ইউজ হয়। ভেড়া ছাগলীৰ কাৰণে এই দুটা ইউজ হয়। ক্ৰ'জৰ কাৰণে কি ইউজ হয়? মাৰ্ডাৰ। চ' আমি ডাইৰেক্টলি মাৰ্ডাৰ অফ ক্ৰ'জ লিখিব পাৰোঁ। চ' মাৰ্ডাৰ অফ ক্ৰ'জ ক'ত আছে অপশ্যনটোত চাওক, ইয়াতে আছে, ইয়াতে আছে, এই দুটাত নাই। চ' কাটিব পাৰে। ফ্লকটো ইউজ হয়, হা, ফ্লকটো যিকোনো চৰাইৰ কাৰণে ইউজ হয়, ফ্লক অফ বাৰ্ডছ। কিন্তু যেতিয়া পাৰ্টিকুলাৰ কিছুমান চৰাই যেতিয়া আমি জানো যে তাৰ এটা বেলেগ নাম আছে, তেতিয়া আমি অকল ফ্লক বুলি কৈ নথওঁ, তাৰ পাৰ্টিকুলাৰ ৱৰ্ডটো ইউজ কৰোঁ। যেনেকৈ ক্ৰ'জ, ইও চৰাই হয়, চ' ফ্লক অফ ক্ৰ'জ কোৱাটো ভুল নহয়, কিন্তু মাৰ্ডাৰটো তাৰ কাৰণে পাৰ্টিকুলাৰলি ইউজ কৰা যায়। ক্ৰ'জৰ কাৰণে কোনো বেলেগ এনিমেলৰ কাৰণে মাৰ্ডাৰ নকয় জেনেৰেলি। চ'
ক্ৰ'জৰ কাৰণে যদি মাৰ্ডাৰ ৱৰ্ডটো ইউজ কৰোঁ আৰু মাৰ্ডাৰ স্পেচিফিক ৱৰ্ডটো অপশ্যনত আছে তো বেটাৰ টু ৰাইট মাৰ্ডাৰ ইনষ্টেড অফ ৰাইটিং ফ্লক চ' এইটো এলিমিনেট কৰিছোঁ আৰু হাৰ্ড আৰু ফ্লকৰ মাজত ইয়াতে হাৰ্ড নাই কিন্তু ফ্লক আছে ন চ' ফ্লিটটো নহয় ফ্লিট আমি জাহাজৰ কাৰণে কওঁ ফ্লিট অফ শ্বিপছ ঠিক আছে কিন্তু ভেড়া ছাগলী শ্বিপ সেইটো কাৰণে আমি ফ্লিট নকওঁ আৰু শ্বিপ শব্দটো কেতিয়াও প্লুৰেলাইজ নকৰোঁ সেইটো মনত ৰাখিব হা জাহাজ SHIP শ্বিপ সেইটোক আপুনি শ্বিপছ বুলি ক'ব পাৰে কিন্তু শ্বিপ ভেড়া ছাগলী SHEEP তাতে SHEEPS কেতিয়াও নলগায় ঠিক আছে চ' দেৰফৰ ইয়াতে আমাৰ আনচাৰটো কোনটো হ'ব কেইটা কাটা গ'ল A কাটা গ'ল B কাটা গ'ল C কাটা গ'ল চ' D ইজ দ্য আনচাৰ হে না ফ্লক এণ্ড মাৰ্ডাৰ ফ্লক অফ শ্বিপ মাৰ্ডাৰ অফ ক্ৰ'জ ঠিক আছে নেক্সট ওৱান The dash of footballers are rigorously training for the tournament. Rigorously মানে খুব কষ্ট কৰি পেলাই খুব continuously practice কৰিছে so কি লিখো the dash of footballers team collection fleet squad obviously footballers বুলি কৈছে footballers ৰনো কি হ'ব খেলুৱৈ হয় ন ফুটবল ইজ আ স্পৰ্ট চ' খেলুৱৈবোৰৰ কি বনে কালেকশ্যন ফ্লিট স্কোৱাড নবনে এটা টিম অফ ফুটবলাৰ্ছ বুলি ক'ব পাৰোঁ a team of players যিকোনো খেলৰ টিম বনে চ' টিম অফ ফুটবলাৰ্ছ বুলি কোৱাটোৱে বেষ্ট ঠিক আছে স্কোৱাডটো ইনফৰ্মেল লেংগুৱেজত কয় হা এই বস্তুটো বুজক স্কোৱাড বুলি কোৱাটো ভুল নহয় স্কোৱাডটো আজি আপুনি দ্য ইণ্ডিয়ান স্কোৱাড দ্য মেক্সিকান স্কোৱাড সেনেকৈ আমি ইণ্টাৰনেশ্যনেল লেভেলত যেতিয়া নেশ্যনেল টিমছবোৰ বনে তেনেকৈ কোৱা হয় বাট ইনফৰ্মেল টাৰ্মছত ইউজ কৰে স্কোৱাডটো ঠিক আছে স্কোৱাডটো মেইনলি ইউজ হয় মিলিটাৰী বা টেকটিকেল বস্তুৰ ক্ষেত্ৰত a squad of soldiers সেনেকৈ কোৱা হয় a special squad of servicemen সেনেকৈ কোৱা হ'ব ঠিক আছে চ' স্কোৱাডটো সৰু গ্ৰুপ অফ পিপল এটাৰ ক্ষেত্ৰত জেনেৰেলি কয় বা টেকটিকেল মিলিটাৰী টাৰ্মছত কয় আৰু সেইটোকে কেতিয়াবা ষ্টাইলিষ্টিকলি স্পৰ্টছতো ইউজ কৰি দিয়ে বাট স্পৰ্টছত স্পেচিফিকলি টিম ৱৰ্ডটো আছে চ' আমি অলপ কুৱেশ্যন যেতিয়া ছল্ভ কৰোঁ এক্সামত সদায় উই গ' ফৰ দ্য ফৰ্মেল আনচাৰ্ছ উই ডোণ্ট গ' ফৰ ইনফৰ্মেল ৱৰ্ডছ যদিও অপশ্যনত দিয়া থাকে মনত ৰাখিব চ' নেক্সট ওৱান A dash of cards were scattered on the floor. Cards is a খেলে যে তাসপাত তাৰে কি বুলি কয় এটা গ্ৰুপ এটা বনিলে হেতু কি বুলি ক'ব কাৰ্ডছৰ ক্ষেত্ৰত আমি কোনটো গ্ৰুপ ৱৰ্ড ইউজ কৰোঁ কালেক্টিভ নাউন কোনটো ইউজ কৰোঁ The correct answer is a deck of cards বুলি কয় মনত ৰাখিব এটো আহিও গৈছে প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনছত ঠিক আছে সো a deck of cards and remember এই গোটেইবোৰ কোৱেশ্চনছ এতিয়ালৈকে যেনকেইটা fill in the blanks দেখা পালে প্ৰথম পাঁচটা কোনকেইটা হয় মানে কিহৰ পৰা বনিছে এই কোৱেশ্চনছ কেইটা কালেক্টিভ নাউনছৰ চ' কালেক্টিভ নাউনছ এন ইম্পৰ্টেণ্ট টপিক ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনত খুব কমনলি সুধিব ফিল ইন দ্য ব্লেংকছত সোধা চান্সেছ থাকে কেতিয়াবা ইভেন এৰাৰ ডিটেকশ্যনত আপোনাক ভুল কালেক্টিভ নাউন এটা ইউজ কৰি থৈ দিব আৰু তাৰপিছত ক'ব যে ডিটেক্ট দ্য এৰাৰ আপুনি গম পাব লাগিব যদি কালেক্টিভ নাউনৰ এৰাৰ হৈ আছে কেচ কৰিব পাৰিব লাগিব যে দিছ কালেক্টিভ নাউন শুড নট বি ইউজড ইন দিছ পাৰ্টিকুলাৰ চিটুৱেশ্যন ঠিক আছে চ' ৰিমেম্বাৰ ডেট চ' কালেক্টিভ নাউনছ ৰিমেম্বাৰ ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট ইয়াৰ এটা কমপ্লিট লিষ্ট আপুনি মোৰ টেলিগ্ৰাম গ্ৰুপত পাই যাব এণ্ড সেই গোটেই লিষ্টটো পঢ়ি থোৱাটো ভাল আপোনালোকৰ কাৰণে সেহত के लिए अच्छा रहेगा एग्जाम के रिजल्ट्स के लिए भी अच्छा रहेगा कलेक्टिव नाउन्स ठीक है if it's raining tomorrow we shall have to dash the match till Sunday এগিটা কেটামান মই নিজে আপোনালোক খুদিছো just to improve your vocabulary কিছুমান important aspectত if it's raining tomorrow we shall have to dash the match till Sunday কি বুলি কম cancel put off put away চাওক অকল যদি এনেকে ক'লে হয় ন if it's raining tomorrow we shall have to dash the match full stop till Sunday বুলি নকয় যদি the match বুলি কৈ ৰখাই দিলেহেঁতেন সেন্টেন্সটো তেতিয়া মই ক'ব পাৰিলোহেঁতেন to we will have to cancel the match কিন্তু ইয়াতে আমাক ক'লে till Sunday বুলি Sunday লৈকে পিছুৱাব লাগিব মেচখন পোষ্টপোন কৰিব লাগিব মেচখন সো পোষ্টপোন কৰা কথাটো কৈ আছে ঠিক আছে কেনসেলৰ কথাটো কোৱা নাই বুজি পালে কথাটো কেনসেল কৰা মানে কেনসেল হৈ গ'ল কোনা নহয় আৰু ইয়াতে কেনসেলৰ কথা কোৱা নাই পোষ্টপোনৰ কথা কৈছে সানডে লৈকে পিছুৱাব লাগিব মেচখন কালি যদি বৰষুণ দিয়ে তাৰ মানে কি কৈছো পোষ্টপোনটোক আমি এটা শব্দ বা এটা ফ্ৰেজ এটা বাক্যাংশত কি বুলি কওঁ কেনসেল পুট অফ পুট অৱে মানে হৈছে বস্তু এটা আঁতৰাই থৈ দিয়া কেনসেল মানে হৈছে বস্তু এটা কেনসেলে কৰি দিলো বন্ধই কৰি দিলো ৰখাই দিলো পুট অফ মানে হৈছে পোষ্টপোন কৰা যে বস্তুটো পুট অফ কৰা গৈছে পোষ্টপোন কৰা গৈছে ডিলে কৰা গৈছে সো आवर आंसर শুড বি অপশন বি কিয় একমাত্ৰ এইখাৰ কথাৰ কাৰণে টিল সানডে বুলি কলো যেহেতু বুজি পালে understood it has to be postponed till Sunday তাৰ মানে it has to be
Put off till Sunday. Clear? Next. Call in and see our dash of spring fashions today. কি বুলি কম? Reputation of spring fashions, election of spring fashions, selection of spring fashions. কোনটো correct হ'ব? कौन सा सही होगा बताओ? Yes, ফ্যাশনৰ কথা কৈছো। সো ইয়াতে ৰেপুটেশনস ইলেকশনৰ কথা নাহে। ৰেপুটেশন মানে কাৰোবাৰ মান সন্মান বা যোনটো সামাজিকভাৱে তেওঁক যেনেকৈ চিনি পাই চবে সন্মানজনকভাৱে যদি চিনি পায় তেওঁৰ ৰেপুটেশন এটা আছে। ইলেকশনটো হৈছে যোনটো ভোটৰ টাইমত যোনটো আমি দেখা পাওঁ ইলেকশন হয়, ইলেক্ট কৰে বহুত মানুহৰ মাজত কোনোবা এজনক সিলেক্ট কৰে নিজৰ ৰিপ্ৰেজেন্টেটিভ আকাৰে। সিলেকশন বুলি কম কাপোৰৰ সিলেকশন, যে এখন দোকানত গ'লে আপুনি কি পায়, ইউ গেট আ কাপোৰৰ দোকান সোমাই গৈছে, ইউ গেট আ সিলেকশন অফ ক্লোথছ, ইয়াৰ পৰা আপুনি চুজ কৰক সিলেক্ট কৰক যি কৰে, এইটোক সিলেকশন বুলি কয়। ঠিক আছে, সো হিয়াৰ দ্য কাৰেক্ট আনসাৰ ইজ সিলেকশন, কাৰণ কনসেপ্ট বা কনটেক্সটটো কি ফ্যাশনৰ কথা কৈছে। স্প্ৰিঙৰ টাইমৰ কাপোৰ, স্প্ৰিং সিজনৰ ফ্যাশন বা কাপোৰ, সো সিলেকশন বুলি কম। ক্লিয়াৰ? সো সিচুৱেশ্যন লৈ পৰিস্থিতি লৈ আপুনি কোনটো শব্দ ব্যৱহাৰ কৰিব হেতু ক্যাচ কৰিব পাৰিব লাগিব, হেতু বুজি পাব লাগিব। We have no dash in our files of your recent letters to the company. ফাইলত কি নাথাকিব পাৰে? We have no বুলি যে ক'লে কি বস্তু নাই? ৰেকৰ্ড নাই, একাউণ্ট নাই, লিষ্ট নাই। লেটাৰ্স পঠাইছে কোম্পানীলৈকে, তাৰে কোনো কি নাই? ৰেকৰ্ড নাই, একাউণ্ট নাই, লিষ্ট নাই। নিজে ভাবি চাওক, একদম কমন সেন্স লগাব এইটো। Yes, records is the correct one, হয় না? ফাইলত একো ৰেকৰ্ডে নাই বস্তুটোৰ, হেতু ক'ব বিচাৰিছে যে আমাৰ তাত কোনো ৰেকৰ্ডে নাই। আপুনি যে চিঠি পঠোৱাটো বুলি আপুনি যে আহি আমাক কৈছে আপুনি বোলে চিঠি পঠাইছিলে আমাক, আমাৰ ৰেকৰ্ডতো কোনো শ্ব' কৰা নাই হেতু বস্তু। We have no records in our files. একাউণ্ট বা লিষ্টৰ কথা নাই। একাউণ্টৰ কথা আহে যেতিয়া পইচাৰ কথা আহে, লিষ্টৰ কথা আহে যেতিয়া আপুনি কিবা এটা বোলে তালিকা এখন বনাইছে বোলে কিবা এটা বস্তু, তেতিয়া সেই লিষ্ট বনায়। ইয়াতে তালিকা বা একাউণ্টৰ কথা আহে নাই, ৰেকৰ্ডৰ কথা আহিছে। সো A is the correct answer. When her aunt died, she dashed a lot of money. চাওক, aunt এগৰাকী ঢুকাইছে, ঠিক আছে? তেওঁ কি পইচাটো কি কৰিছে তেনেহলে? মানুহগৰাকী মৰাৰ পিছতহে যদি পইচাৰ কথা ধৰিছে, তাৰমানে আন্টিৰে আছিলে পইচাখিনি। আন্টিৰ পইচাখিনি তেওঁ কি কৰিলে? আৰ্ন কৰিলে, ইনহেৰিট কৰিলে নে পে কৰিলে? আৰ্ন, ইনহেৰিটেড, পেইড, এইকেইটা অপশ্যনছ দিয়া আছে। কোনটো কাৰেক্ট? একদম নিজৰ সিম্পল কমন সেন্স লজিক লগাই ইয়াতে আনসাৰটো কওক। আৰ্ন কৰা মানে উপাৰ্জন কৰা, ইনহেৰিট কৰা মানে আপোনাৰ আগতে কাৰোবাৰ তাত আছিলে তেওঁৰ পৰা আপুনি এনসেষ্ট্ৰিয়েল প্ৰপাৰ্টি আকাৰে পাই গৈছে, ইনহেৰিট কৰিছে। পে কৰিছে মানে আপুনি পইচা ভৰিছে। সো কোনটো কাৰেক্ট হ'ব? অবভিয়াছলি ইনহেৰিটেড। ঠিক আছে, তাৰমানে তেওঁ উইলত লিখি থৈ গৈছিল চাগে এখেতৰ নামত গোটেইখিনি পইচাখিনি, তেওঁ ইনহেৰিট কৰিলে। আপোনাৰ বোলে এনসেষ্টৰৰ পৰা আপুনি বা আগৰ কোনোবা আগৰ জেনেৰেশ্যনৰ মানুহৰ পৰা আপোনাৰ ফেমিলিৰ ৰিলেটিভৰ কাৰোবাৰ পৰা যদি পইচা পাইছে ন, তেওঁলোক ঢুকুৱাৰ পিছত আপুনি তেওঁলোকৰ পৰা সেইটো পইচা আৰ্ন কৰা নাই, উপাৰ্জন কৰা নাই, সেইটো কাৰণে আপুনি কাম কৰা নাই, আপুনি ইনহেৰিট কৰি দিছে চিধা চিধি। ঠিক আছে, ইয়াতে ইনহেৰিটেন্সৰ কথাটো আহিব। আৰ্ন কৰা মানে যেনেকৈ এতিয়া চাকৰি কৰি আপুনি পইচা উপাৰ্জন কৰিছে, দ্যাট ইজ ইউ আৰ্নিং মানি। ঠিক আছে, গিভ হিম আ টেলিফোন নম্বৰ টু ৰিং ডেছ হি গেটছ লষ্ট। চাওক, টেলিফোন নম্বৰ এটা দি দিব দিছে মানুহজনক য'ত তেওঁ কল কৰিব পাৰে, ডেছ হি গেটছ লষ্ট। ইপিনে ক'লে ইখাৰ কথা, ইপিনে ক'লে ইখাৰ কথা, মাজত এটা ব্লেংক দি দিছে আৰু কৈছে ৱেডাৰ আনলেছ ইন কেছ কোনটো লিখিব। সো টেলিফোন নম্বৰ এটা দি দিয়ক এওঁক যাতে তেওঁ হেৰালে কল কৰিব পাৰে, সেইটো কৈছে। সো আমি কোনটো সেন্সত কৈছো কথাটো ৱেড, আৰু সেইটো হিচাপত কি লিখাটো ভাল? ইয়াতে কোনটো ৱৰ্ড লিখিম? ৱেডাৰ আনলেছ ইন কেছ। স্যাৰ লেগেসি মিনিং বকুল। লেগেসি মানে হৈছে একদম সিম্পল টাৰ্মছত যদি মই বুজাও, আজি আপুনি জীৱনটোত কি কাম কৰি যাম বুলি ভাবিছে? মৰা দিনটোলৈকে আপোনাৰ জীৱনৰ যোনটো কাহিনী চলি আছে তাতে কি কৰি যাম বুলি ভাবিছে? আপোনাৰ আটাইতকৈ ইম্পৰ্টেণ্ট কামখিনি কি? আপুনি ৰাতিপুৱা উঠে, বাথৰুমত যায়, দাঁত ব্ৰাছ কৰে, গাটো ধুৱে, ওলাই আহে, চুলিকেইডাল ঠিক কৰে আৰু ৰাতিপুৱা ওলাই যায় কামলৈকে। এইটোতো আপোনাৰ জীৱনৰ আটাইতকৈ ইম্পৰ্টেণ্ট কাম নহয় চাগে, পাৰ্ট অফ ইয়ৰ লাইফ, বাট এইটোৱে চাগে আপোনাৰ জীৱনৰ গোটেই কাহিনীটো নহয় চাগে। আপোনাৰ জীৱনৰ যেতিয়া শেষৰ দিনত যদি ভাবি চোৱা যায় যে আপুনি কি কৰিলে গোটেই লাইফটোত, আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুত চাগে এনেকুৱা আহিব যে মই লাইফটোত ভালকে সংসাৰ এখন কৰিলোঁ, বা আপোনাৰ এনেকুৱা হ'ব পাৰে যে মই বহুত মানুহক সহায় কৰিলোঁ, বা আপোনাৰ হ'ব পাৰে যে মই বহুত মানুহৰ চিন্তাধাৰা বা মানুহৰ
মন প্ৰাণ চুই যোৱা গান বনালো কেইবাটা যোনটো বস্তু আপুনি আটাইতকৈ ইম্পৰ্টেণ্ট বুলি আপোনাৰ লাইফত যোনটো কৰি থৈ গৈছে ন দ্যাট ইজ ইয়ৰ লেগেচি ঠিক আছে আৰু লেগেচি পাছ ডাউনো হয় কেতিয়াবা যেনেকৈ ডাঙৰ ডাঙৰ কোম্পানীবিলাকৰ আজি ফৰ্ড হেনৰি ফৰ্ডৰ দিনৰ পৰা আজিলৈকে ফৰ্ড কোম্পানীটো চলি আহি আছে আৰু ইমান বছৰ তাৰমানে লেগেচি এটা বিল্ড আপ হৈ আহি আছে হিষ্ট্ৰী এটা ঠিক আছে দ্যাট ইজ কল্ড লেগেচি ঠিক আছে ইয়াতে কি লিখিম ইন কেছ হি গেটছ লষ্ট অবভিয়াছলি টেলিফোন নাম্বাৰটো কেতিয়া ৰিং কৰিব ইন কেছ হি গেটছ লষ্ট সেইটো চিটুৱেশ্যনতহে চ' ইন কেছ ইজ দ্য ৰাইট ৱৰ্ড ক্লিয়াৰ নেক্সট ওৱান Defense Research and Development Organization would dash the investigation into the Hyundai i20 fire cars that dash in Kolkata. So yate etu amak question hudile ha z double fill in the blanks kuntu word correct hobo so apuni eta bostu bhabisa would dash the investigation mane eta etu ar ma ki bele ki buzo investigation haru investigation e hoy right je tonno ke gudekhini bostu porikha kori sabo thik ase so investigation eta ki kora hoy lead ancient enquired secondary tumid so prothom words ketai jodi sao investigation eta apuni lead koribo pare je DRDO juntu defense research and development organization ase teoluke lead koribo investigation to tar bahire ancient enquired secondary tumid egita words fit ei nohoy first blank to so amar baki gute gita options logalo cancel hoye gol answer to tar mane a hobo lead aru tar mane second word ahibo occurred fire cars that occurred in Kolkata that is the sentence ठीक है ऐसे सीधा सीधा एलिमिनेट करो ना भाई आंसर निकल जाएगा ठीक है नेक्स्ट वन द स्टेट एडमिनिस्ट्रेशन हैज डैश टू रिकवर डैमेजेस ऑफ डैश पब्लिक प्रॉपर्टी फ्रॉम प्रोटेस्टर्स ऑफ अग्निपथ स्कीम अगेन डबल फिल इन द ब्लैंक्स अगेन আপুনি ভাবি চাওক ৰিকভাৰ ড্যামেজেস বুলি কৈছে পাব্লিক প্ৰপাৰ্টি কিবা ড্যামেজ হৈছে তো কি কৰিব ডিসাইডেড টু ৰিকভাৰ এডভাইস টু ৰিকভাৰ কমিটেড টু ৰিকভাৰ ডিক্লেয়াৰ টু ৰিকভাৰ ইউজ টু ৰিকভাৰ ঠিক আছে ইয়াতে বাৰু অপচন 1 ৰ কাৰণে ফাৰ্স্ট ব্ল্যাঙ্কৰ কাৰণে মাল্টিপল ওয়াৰ্ডস মোৰ লাগিছে কাৰেক্ট হ'ব পাৰে সো সেকেন্ড টু চাও সেকেন্ড ব্ল্যাঙ্কটোত কি অপচনস দিয়া আছে damages of demolished public property, solved public property, sold public property, mantled public property, excluded public property. মই কেনেকৈ ভাবি চাইছো বস্তু বুজি পাইছে ন সো মই তাৰমানে ব্ল্যাঙ্কেটৰ কাৰণে চাইছো যে কোনটো ওয়াৰ্ড ফিট হ'ব পাৰে সো মই দেখিছো যে ড্যামেজড পাব্লিক প্ৰপাৰ্টি হ'বলে হলে পাব্লিক প্ৰপাৰ্টিটো কি হ'ব লাগিব ড্যামেজেস যদি ভৰপুৰ ভৰিবলগীয়া হৈছে ন তাহলে পাব্লিক প্ৰপাৰ্টি তাৰমানে ধ্বংস কৰিছে নষ্ট কৰিছে কিবা এটা ড্যামেজ হৈছে পাব্লিক প্ৰপাৰ্টিত সেইকাৰণে ড্যামেজেস ৰিকভাৰ কৰিবলৈ চান্স পাইছে সো তাৰমানে প্ৰপাৰ্টিটো কি হৈছে solve হৈ যোৱা নাই sword মানে তো পাখি মেলি উৰি যোৱা sword ঠিক আছে সো that is not correct mantled হ'ব নোৱাৰে excluded মানে বাদ পৰি যোৱা হেকিটা নহয় demolished হ'ব পাৰে কিন্তু demolish হোৱা মানে destroy হোৱা সো পাব্লিক প্ৰপাৰ্টি demolish হৈছে আৰু demolished public property damages recover কৰিব ট্ৰাই কৰিছে that makes sense বাকি কেটা সেন্স এ নবনে সেকেন্ড ব্ল্যাঙ্কৰ অপচন হিচাপে বুজি পালে সো বাকি কেটা যদি সেকেন্ড ব্ল্যাঙ্কৰ অপচন আকাৰে সেন্স এ নবনে মই একিটা গুটেকিটা ক্যান্সেল যদি কৰো তাৰ মানে মোৰ অপচনটো ক্যান্সেল হৈ গল কাৰণ একিটা যদি ওয়াৰ্ড ফিট নহয় অকল এটো ফিট হয়তো লাভ নাই দুইটা ফিট হ'ব লাগিব ন সো তাৰ মানে ফাৰ্স্ট টু ডিসাইডেড সেকেন্ড টু ডিমলিশ তাৰ মানে আনসাৰ ইজ এ ইমান যে স্টুডেন্টে সি লিখি আছে কোনবা এজনে সি লিখিলে কাৰণে সবে সি কপি পেস্ট মাৰি গৈছে নেকি নে এজনে স্টুডেন্টে সি টু বাৰে পটি লিখি আছে স্প্যাম কৰি আছে spamming the answer C only to get it wrong why spam karna hai to sahi answer spam karo na so the sentence will be the state administration has decided to recover damages of demolished public property from protesters of Agnipath scheme clear next one the question is the given sentence is incorrect choose the correct sentence from the given options ta mane prodotto bakyotu bhul hoi ase apuni shuddho bikolpotu basoni korok shuddho bakyotu basoni korok bikolpor pora I am going to home that is the given sentence how do we write this correctly I go to home I am gone to home I am going home I had to went home একদম বাচ্চা টাইপৰ কোৱেশ্চন হয় এটো স্কুলিয়া কোৱেশ্চন এবোৰ কি হ'ব আনসাৰটো চাওক আমি যেটা হোম কবলে হয় I am going to বুলি কব দৰকাৰ নাথাকে সিধা সিধি I am going home বুলি কক so I am going home that is the correct sentence কিন্তু আপুনি যেটা বেলেগ জায়গালৈকে যায় ন তেতিয়া আপুনি to বুলি কক I am going to school I am going to my office I am going to visit my friend কিন্তু যেটা হোম কবলে হয় to কব দৰকাৰ নাথাকে I am going home সিধা সিধি কক without using the word to ঠিক আছে C is the correct answer not A ঠিক আছে I go to home বুলি নকয় I go to home what kind of a sentence is that বুজি পাইছেন ন আপুনি এনে কবৰে I go to work every day that makes sense I go to work every day কিন্তু I go to home समझ में आ रहा है प्रॉब्लम I am going home বুলি কব পাৰি সাগে আপুনি কৰবা I go to home তো এনেকা বস্তু হৈছে যে কিবা অলপ মানুহে ভাবিব যে সবে ঘৰ লাগি যায় তই হিটো আৰু কি বেলেকে কৈ আছ বুজি পালে অলপ দাম শুনিব এটো বস্তু so that's why we don't talk like this ठीक है पर हां अभी आप घर जाने वाले हो वो बोल सकते हो कि मैं घर जा बोला so I am going to home
বা আই এম হেতুৱে টু নকওঁ, আই এম গোয়িং হোম হেনেকে কৈ দিম ঠিক আছে নেক্সট ওয়ান to take secretly in small quantities অলপ অলপকৈ মনে মনে লুকাই লুকাই যদি কিবা এটা বস্তু আপুনি অলপ অলপ পৰিমাণত নি আছে ঠিক আছে কি বুলি কোৱা হয় হেতুক robbery pilferage theft defalcation কমিটি এটাই মিলি পেলাই এটা নামঘৰ বা এটা মন্দিৰ বনাইছে বোলে ঠিক আছে কমিটিৰ গোটেই মানুহখিনিয়ে নিজৰ মাজত চান্দা তুলি পইচা তুলি মন্দিৰৰ প্ৰত্যেক মাহতে যা যোগাৰখিনি কৰে তেওঁলোকে চাকি ধূপ তেল গাখীৰ ঠিক আছে কমিটিৰ মাজত এজন মানুহ তাতে ৰেসপন্সিবিলিটি যে আপুনি অলপ চাব বস্তুবোৰ তেওঁ এতিয়া কি কৰে কমিটি গোটেই মানুহখিনিয়ে বস্তু সস্তু দিয়ে তো মাহৰ তেওঁ তাতে ভগৱানৰ চাকিত জ্বলাবলৈ যিখিনি তেল লাগে তেওঁ দেখে যে ইমান তেলটো গোটেই মাহত নালাগেছে ভগৱানৰ আশীৰ্বাদ লৈ পেলাই তই অলপমান তেল ভগৱান মই আপোনাৰ চৰণত দি আপোনাৰ পৰা আশীৰ্বাদটো লৈ ঘৰলৈকে নি আছো তো অলপ অলপকে তেওঁ নি আছে বাকি কেজন মানুহক নোকোৱাকে এতিয়া তেওঁক চুৰ কৰা বুলি ইন জেনেৰেল ক'ব পাৰি কিন্তু হেতুক জেনেৰেলি থেফট বুলি কনসিডাৰ নকৰে কাৰণ তেওঁ এবাৰতে গোটেই এটা বস্তু চুৰ কৰি লৈ গুচি যোৱা নাই ঠিক আছে মন্দিৰত বোলে ভগৱান নকৰ কোনবা চুৰে আহি পেলাই ৰাতি বোলে কিবা সোণ গহনা চুৰ কৰি লৈ গ'ল হেতুক থেফট বা ৰবাৰী বুলি ক'ব পৰা যাব যে ব্ৰেক এণ্ড এন্ট্ৰি কৰি পেলাই বস্তু লৈ গৈছে কিন্তু এই অলপ অলপকে যে নি আছে মানুহজনে হেতু কি বুলি কম দ্যাট ইজ কল্ড এটো কাৰণে এটা শব্দ আছে ইট ইজ কল্ড পিলফ্ৰেজ ঠিক আছে পিলফ্ৰেজ বুলি কয় ক্লিয়াৰ আন্ডাৰস্টুড মনত থাকিব এই শব্দটো ইটস কল্ড পিলফ্ৰেজ ঠিক আছে इसको याद रखना থেফট মানে চুৰি সিধা সিধি চুৰ কৰিছে ঠিক আছে ৰাতি শুই আছিল বলে আপুনি আপোনাৰ ঘৰত সোমাই পেলাই আপোনাৰ মোবাইলটো লৈ গল বলে দ্যাট ইজ থেফট বন্দুক দেখাই পেলাই দোকানত সোমাই বন্দুক দেখাই পেলাই ক্যাশিয়াৰৰ পৰা গোটে পইচা কাঢ়ি লৈ গুচি গল বলে দ্যাট ইজ ৰবাৰী ঠিক আছে আৰু এনেকে অলপ অলপকে কিবা এটা বস্তু চুৰ কৰি আছে বলে দ্যাট ইজ পিলফ্ৰেজ ঠিক আছে ডিফাৰেন্স বিলাক বুজিব সিমিলাৰ বস্তুৰ মাজত নেক্সট কমেন্সমেন্ট অফ ওয়ার্ডস উইথ দ্য সেম লেটাৰ এনেকুৱা কোৱেশ্চন সুধে হা কেতিয়াবা আপোনাক এনেকুৱা কিছুমান কোৱেশ্চন সুধে সেইকাৰণে এই গুটেখিনি জানি থোৱা ভাল আপোনাক ইয়াৰে যিকোনো এটা সুধি দিব পাৰে এলিটাৰেশন কি হয় পান কি হয় অক্সিমৰন কি হয় হোমোনিম কি হয় জনাটো দৰকাৰী সো আপোনালোকে বস্তুটো বুজক যেতিয়া দুটা শব্দ একেটা আখৰেৰে আৰম্ভ হয় আৰু একেলগে দুইটাকে লিখা গৈছে যেনেকৈ আপোনালোকে মাৰ্ভেলৰ যদি এভেঞ্জাৰ্ছখন চাইছে তাতে তেওঁলোকৰ এটা হেৰি আছে ন ডায়লগ এটা আছে এভেঞ্জাৰ্ছ এসেম্বল বুলি কমিক্সতো এটো বহুত ফেমাস সো is a Avengers Assemble বুলি যে কয় ইয়াতে আপুনি মন কৰক দুটা শব্দ আছে ন Avengers Assemble বুলি কোৱাৰ লগে লগে the first one is Avengers which starts with the alphabet A the second one is Assemble which starts with the alphabet A again so দুটা সেম একেলগে লিখা শব্দ দুটা সেম alphabetৰ পৰা আৰম্ভ হৈছে এই বস্তুটো কোৱা হয় alliteration বুলি ক্লিয়াৰ so therefore ইয়াতে হেতুৱে সুধিছে ন commencement মানে আৰম্ভণি beginning of words with the same letter এটো কোৱা হয় alliteration বুলি A is the correct answer clear পান মানে কি a pun is a joke এটা হাস্যকৰ কথা এটা যৌতুক এটা হেতুক আমি পান বুলি কও জোক বুলি কও ঠিক আছে অক্সিমৰন মানে কি অক্সিমৰন মানে হৈছে opposing words ঠিক আছে opposing words written together তাৰ মানে বস্তুটো কি opposing words যেনেকে আজি যদি আপুনি কয় silent noise that is two opposite concepts noise হৈছে কোলাহল silent হৈছে একদম শান্ত কিন্তু আপুনি একেলগে লিখি দিছে noise টো describe কৰিছে as silent ঠিক আছে কোলাহলক আপুনি বৰ্ণনা কৰিছে শান্ত বুলি তাৰ মানে এটো আপুনি apart from a metaphorical manner of speaking বা poetic way of speaking কাল্পনিক ভাবে বা আপুনি কবিতা এটাত লিখাৰ দৰে কোৱাৰ নিচিনা কৈ তেনেকুৱা সিচুৱেচনত লিখাৰ বাহিৰে বেলেগকে আপুনি ৰিয়েল লাইফত ক'ব নোৱাৰে নয়জক কেতিয়াও সাইলেন্ট বুলি ক'ব নোৱাৰে এই এনেকে যদি পোয়েটিক সেন্স বা মেটাফৰিকেল সেন্সত লিখা যায় ন তেতিয়া আমি দুটা অপোজিং ওয়াৰ্ডছ যদি লিখিছো হেতুক অক্সিমৰন বুলি কোৱা হয় এক্সাম্পল ইজ সাইলেন্ট নয়েজ এনেকে মই ক'লো ঠিক আছে নয়েজ কেতিয়াও সাইলেন্ট হ'ব নোৱাৰে কিন্তু মই কিবা এটা এক্সপ্ৰেছনত লিখিলো বুলে সাইলেন্ট নয়েজ ঠিক আছে যেনেকে আপুনি ধৰি লওক সে ফৰ এক্সাম্পল আপোনাৰ ব্ৰেইনত বুলে বহুত থটস চলি আছে বহুত disturbing thoughts চলি আছে আৰু আপুনি বহি আছে একদম বাস এখনত পাব্লিকৰ মাজত বহি আছে আপুনি চুপচাপ বহি গৈ আছে যত গৈ আছে আপুনি কেনেকৈ চুপচাপ সিটত বহি আছে বুলে আৰু আপোনাৰ কাৰণে আপুনি মানুহৰ কাৰণে আপুনি পুৰা সাইলেন্ট হৈ আছে কিন্তু আপোনাৰ মাইন্ডৰ ভিতৰত it's noise it's pandemonium হুলস্থুল চলি আছে মাইন্ডৰ ভিতৰত আপোনাৰ
সো আপুনি হেতু বস্তু কোনবা এখন নভেলত যদি কোনবাই লিখে হেতু বস্তু এনেকে লিখিব পাৰে যে I was sitting with the silent noise in my head তাৰ মানে on the surface everything is silent but ভিতৰত এটা noise চলি আছে মানে silent noise বুলি ক'লে so two opposing word that's an oxymoron বুজি পালে clear homonym to কি হয় homonym is similar sounding words huh similar sounding words similar sounding but with different spellings and meanings তাৰমানে উচ্চাৰণ একে দুটা শব্দৰ কিন্তু অৰ্থ আৰু বানান একেবাৰে বেলেগ এনেকুৱা বস্তু এনেকুৱা শব্দবোৰক আমি homonyms বুলি কওঁ এক্সাম্পল যদি চাই এই দুটা weight আৰু weight উচ্চাৰণটো দুইটাৰে weight হয় কিন্তু weight বুলি ক'লে ওজন বুজো আৰু WAIT weight বুলি ক'লে ৰখি থকাটো বুজো এইকেইটাক homonyms বুলি কয় ক্লিয়াৰ সো এই গুটেকেইটা জানি থোৱাটো ভাল আপোনালোকে এক্সামত যিকোনো সুধি দিব পাৰে এলিটাৰেশ্যনৰ বিষয়ে সুধি দিব পাৰে পান বিষয়ে সুধি দিব পাৰে অক্সিমৰন বিষয়ে সুধি দিব পাৰে homonym বিষয়ে সুধি দিব পাৰে ঠিক আছে simile কি হয় what is a simile এটোও জানি থওক একেটা কনটেক্সটতে simile মানে হৈছে যেতিয়া দুটা অমিল বস্তুৰ মাজত যেতিয়া এটা কিবা কনসেপ্ট এটা কমন পইণ্ট এটা ধৰি পেলাই আমি সিমিলাৰিটি এটা দেখাও আকৌ বুজক দুটা একেবাৰে সম্পূৰ্ণ বেলেগ বস্তু কিন্তু আমি সেই দুয়োটা কম্পেয়াৰ কৰিছো কিবা এটা সিমিলাৰ কোৱালিটিৰ বেসিছত যেনেকে মানুহ এজন খুব শান্ত বুলে খুব ঠাণ্ডা মানুহ এজন একদম ঠাণ্ডা হৈ ভাবিছিনি কাম কৰি যেনেকে ধোনি এমএস ধোনি যিমান স্ট্ৰেসফুল সিচুৱেচনলৈতো ঠাণ্ডা মুণ্ডা হৈ পেলাই প্ল্যানিং কৰি থাকে আৰু ঠিক এই ঠাণ্ডা কোৱালিটিটো আৰু কোনটো বস্তু আছে টিয়ৰ আছে কিউকাম্বাৰ টিয় ফ্ৰিজত থৈ দিয়ক একদম ঠাণ্ডা হৈ যায় হাতত চুবলে ঠাণ্ডা হৈ যায় একদম বৰফ জমি যোৱাৰ নিচিনা সো টিয় আৰু ধনিৰ মাজত একো লিংক নাই কিন্তু দুইটাৰ এটা লিংক আছে এটা সিমিলাৰিটি আনি দিব পাৰো আমি যে দুই ধনিও খুব ঠাণ্ডা মগজৰ ঠাণ্ডা মেজাজৰ মানুহ আৰু টিয়টো এটা খুব ঠাণ্ডা বস্তু সো আমি ধনিক ক'ব পাৰো as cool as a cucumber এই যে as cool as বুলি লিখিলো এটো হৈছে simile ঠিক আছে সো এক্সাম্পলত চাব as cool as ঠিক আছে as brave as a lion বুলি যদি কওঁ সিংহৰ দৰে সাহসী মানুহ এজন সিংহ হ'ব পাৰে নেকি নোৱাৰে কিন্তু সিংহ আৰু মানুহজনৰ মাজত সাহসটো কিন্তু কম্পেয়াৰ কৰিছো সিমিলাৰ বুলি এটো কোৱা হয় সিমিলি বুলি এনেকৈ লিখা যায় ইয়াক জেনাৰেলি as dash as এনেকৈ লিখা এটোক সিমিলি বুলি কয় ক্লিয়াৰ চলো নেক্সট লৈকে যাও অলপ এক্সট্ৰা বস্তু বুজাই দিছো কোৱেশ্চন সলভ কৰি থকাৰ মাজত যাতে আপোনালোকৰ কনসেপ্টছ বিলাক ক্লিয়াৰ হৈ থাকে এক্সামত এটা দেখিব বহুত কাম দিয়ে বস্তু বিলাকে certainty synonym লাগে কি হ'ব আনসাৰটো কক পৰাপত certainty মানে যেতিয়া বস্তুটা নিশ্চিত হৈ থাকে certainty এটো synonym কিয়েনো বেলেগ হ'ব surety হেতুৱে certain হৈ আছো sure হৈ আছো confirm হৈ আছো D is the correct answer here next one blink blinkৰ সমাৰ্থক শব্দ লাগে blink মানে কি এই যে আমি এনেকে চকু বন্ধ হয় আমাৰ যে এটো আমাৰ blink কৰা বুলি কয় দুইটা চকু একেলগে বন্ধ হলে blink কৰা বুলি কয় ঠিক আছে এটা চকু এনেকে টিপকে মাৰিলে এটো wink কৰা বুলি কয় ৰাইট तो क्या-क्या करके दिखाना पड़ रहा है कैमरा में चलो फिर भी आई होप বুজি পাইছে ডিফারেন্স টু বিটুইন উইঙ্ক এন্ড ব্লিঙ্ক সো ব্লিঙ্কৰ ইয়াতে এটা সমাৰ্থক শব্দ লাগে সো চকু কেটা আমাৰ যদি এনেকে চকুটো বন্ধ হয় মেল খাই তো ব্লিঙ্ক কৰা বুলি কয় পোহৰৰ ক্ষেত্ৰত যেতিয়া লাইট এটা ক্ষেত্ৰত লাইটটো যদি এনেকে জ্বলানুমা হৈ থাকে হেতু কি বুলি কও হেতুক আমি কও ফ্লিকাৰ কৰা বুলি সো ব্লিঙ্ক আৰু ফ্লিকাৰৰ মাজত হেতু এটা সিমিলাৰিটি আছে আমি যেনেকে চকুটো বন্ধ কৰিলে এন্ধাৰ দেখা পাও চকুটো মেলিলে পোহৰ দেখা পাও লাইট এটা ৰাস্তাত যেনেকে ষ্ট্ৰীট ল্যাম্প কিছুমান দেখা পায় এনেকে জিমিং জামা কৰি থাকে এটো কি হয় তাৰ মানে এবাৰ এন্ধাৰ হয় এবাৰ পোহৰ হয় এবাৰ এন্ধাৰ এটো পোহৰ হয় সেই বস্তুটো সিমিলাৰে হল ন চকু মেল খোৱা বন্ধ হোৱাৰ লগত পোহৰ হোৱা এন্ধাৰ হোৱাৰ লগত সো देयरफॉर চকুৰ ক্ষেত্ৰত ব্লিঙ্ক বুলি কয় লাইটৰ ক্ষেত্ৰত ব্লিঙ্ক বুলি নকয় ফ্লিকাৰ কৰা বুলি কয় সো আনসাৰ হিয়াৰ ইজ ফ্লিকাৰ দ্যাট ইজ দ্য সিমিলাৰ ওয়ার্ড ক্লিয়াৰ স্পেলিং টু চাব FLICKER ঠিক আছে নেক্সট ওয়ান Find out which part of the following sentence has an error. বাক্য এটা দিছে বাক্যটোৰ কোনটো অংশত কিবা ভুল বা ত্ৰুটি আছে হেতু সুধিছে. His father promised to give him anything what he wants if he passes in the examination. That is the sentence. अभी बताओ इसमें गलती कहाँ पे है? কতো যদি এরর নাই অপশন ই এটা উৰি আছে নো এরর বুলি হেতু আনসার দিব পাৰে আপোনালোকে কক কি হ'ব আনসারটো
His father promised to give him anything what he wants if he passes in the examination. কি বুলি লিখো students? Anything what he wants to ঠিকে আছে নে কিবা বেলেগ লিখিব লাগিছিলে? D. আচ্ছা দেখো pass in the examination passes নহয় আচ্ছা see if he pass বুলি কৈ লাভ নাই ন if he passes বুলি কম কিয় থাৰ্ড এটো সাবজেক্ট ভাবে কিমান কনসেপ্ট বিলাক বুজিব হা যদি আপোনাৰ সাবজেক্ট টু সেন্টেন্সৰ টপিক টু এনেকুৱা ওয়ার্ড এটা হয় হি মানুহ এজনৰ কথা পাতিছে লৰা এজনৰ কথা পাতি আছে হি বুলি কৈ পেলাই আপুনি হি গো কব নোৱাৰে হি গোজ টু স্কুল তো নক আমি এনেকে কও হি গোজ টু স্কুল হি গোজ টু ওয়ার্ক GOES ঠিক আছে সো আমি ES বা S ফর্ম অফ দ্য ভার্ব টু ইউজ কৰো যোনটো আমাৰ থাৰ্ড পারসন সিঙ্গুলার লগত এনেকে ইউজ হয় সো ইয়াতো হি পাস বুলি যদি কও ভার্ব টু তাৰ মানে আপুনি নরমাল ফর্মত ইউজ কৰিলে যোনটো আপুনি থাৰ্ড পারসন সিঙ্গুলার লগত নোৱাৰে হি পাসেস দ্য এক্সামিনেশন হেনেকে কোৱাটো একো ভুল নহয় ঠিক আছে প্ৰবলেমটো হেতুত নাই প্ৰবলেমটো আছে এই বস্তুটোত give him anything what he wants so promise to give him anything he wants বুলি কলেই হৈ যায় anything মানে হৈছে anything যিয়ে বস্তু নহক কিয় anything বুলি যদি ৰেফাৰ কৰিলে thing টুক any বুলি ৰেফাৰ কৰিছো anything আকৌ what বুলি কব কি দৰকাৰ যি বিচাৰে তাকেই দিব will give him anything he wants ঠিক আছে anything what he wants বুলি কিয় কম যি বিচাৰে anything he wants he যিয়ে বিচাৰে anything he wants এনেকে কোৱা নিচিনা এটা যদি মানে anything what he wants যিয়ে কি হি বিচাৰে এটো কি তো মাজত এক্সট্ৰা কিয় কলো মই বুজি পালে সো দিস ইজ আননেসেসারি বুজি পাইছে না বস্তুটো what লিখা দৰকাৰ নাছিল ইয়াতে ये what लिखे what लगा दिया सेंटेंस का तो यहाँ पे हमको लिखना है his father promised to give him anything he wants so error is in this part এই শব্দটো what to unnecessary ইয়াতে redundant anything কোৱাৰ পিছত আৰু what নিলিখে so therefore B is the answer got it আৰু correction টো বুজি পালে next one being a very fast worker he is always liking by all his colleagues and superiors too being a very fast worker ঠিক আছে তেওঁ খুব স্পিডত কাম কৰে আৰু সেইভাবে তেওঁৰ কলিগস তেওঁৰ লগত জনে কাম কৰে তেওঁৰ হৈতে জনে কাম কৰে আৰু তেওঁৰ সুপিৰিয়ৰ্স তেওঁৰ জনে বস জুন তেওঁৰ তাৰ মানে তেওঁলোক সবে তেওঁ খুব ভাল পায় এটা হে মানুহজনে ফাস্ট কাম কৰে কাৰণে সবে তেওঁ ভাল পায় হেতু কবলে যাওতে he is always liking বুলি কম নেকে বেলেগ কম চাও he is always liking মানে তেওঁ সদায় কিবা এটা বস্তু ভাল পায় মই হেতু কব খোজা নাই মই কব বিচাৰিছো সবে তেওঁ ভাল পায় so he is liking নহয় he is liked ঠিক আছে he is liked by everyone no so ইয়াতে এই বস্তুটো ভুল is always liking নহয় he is liked directly ইয়াতে liked লিখিব লাগিছিল instead of writing always liking ঠিক আছে so answer to ইয়াতে again option B to answer he is liked by হেনেকে লিখিব লাগে next one epilogue বিপৰীত শব্দ এটা লাগে epilogue বুলি কলে বিপৰীত শব্দ কি লিখিব পাৰো students epilogue ৰ বিপৰীত শব্দ কি এপিলগটো কোড লিখে কাহিনীৰ শেষত কাহিনীৰ আৰম্ভণিত যদি কিবা এটা লিখা গৈছে হেতুক কি বুলি কয় প্ৰলগ সো এটা কাহিনীৰ এন্ডত লিখে দ্যাট ইজ এপিলগ এটা কাহিনীৰ আৰম্ভণিত লিখে দ্যাট ইজ প্ৰলগ ঠিক আছে সো আনসাৰটো কি ইয়াতে আনসাৰ ইজ অপচন ডি ঠিক আছে বুজি পালে নেক্সট পায়াস পায়াসৰ কি লাগে সিনোনিম এন্টোনিম সিনোনিম বুলি কলে সো পায়াস মানে কি যেতিয়া খুব হোলি বা খুব পবিত্ৰ জাগ্ৰত বস্তু এটা হেতুক পায়াস বুলি ক স্থান এটা বস্তু এটা ঠিক আছে মানুহ এজন তেন পায়াস বুলি ডিফাইন কৰিব পাৰি ডিসক্ৰাইব কৰিব পাৰি সমাৰ্থক শব্দটো কি হ'ব ৰিলিজিয়াছ সিম্পেথেটিক এফ্ৰেইড ফেইথফুল ৰিলিজিয়াছ ইজ দ্য বেষ্ট ওয়াৰ্ড ন
কাৰণ ৰিলিজন ইজ ইউজুৱেলি ৰিলেটেড টু সামথিং পায়াছ আপুনি যিয়ে ধৰ্ম নামানক কিয় পবিত্ৰ বস্তু বুলি মানা যায় আৰু পবিত্ৰ বস্তুকে আমি পায়াছ বুলি কওঁ হোলি বস্তুকে পায়াছ বুলি কওঁ সো ৰিলিজিয়াছ ৱৰ্ডটো ইয়াতে ফিট হয় হেতু কনটেক্সটত বাকি কেইটা ৱৰ্ডটো ফিটেই নহয় সো देयरफॉर आवर आंसर शुड बी ए रिलीजियस ठीक है नेक्स्ट पे चलते हैं ग्लट ग्लट বুলি ক'লে एंटोनिम কি হ'ব dirt limit drain supply গ্লট বুলি ক'লে কোনটো সিনোনিমাস ওয়ার্ড হয় টেল মি dirt তো আমি অলরেডি অলপ আগতো পাইছিলো বেলেগ এটা কোৱেশ্চনত ৰিমেম্বৰ PYQ এটা আহিছিলে সো ইয়াতে অপচনত সোমাইছে dirt শব্দটো এতিয়া আপুনি মোক কক গ্লট বুলি ক'লে কি বুজো Some of you are going for option A. Glut বুলি যেতিয়া কওঁ ন মই যদি এনেকৈ কওঁ যে there is a glut of oversized t-shirts in the market right now বৰ্তমান আপুনি অনলাইন গলে দেখা পাইছে না oversized t-shirts are all the craze it's all the rage মানে এটো এটা নরমাল শার্ট হয় স্লিভটো ইয়াতে কাট খাইছে oversized t-shirts লগত স্লিভটো ইমান মান লৈকে আহিব এলবোজ লৈকে আৰু ফুলি থাকিব ব্যাগি হৈ থাকিব ফিটটো ৰাইট হেতু আজিকালি খুব চলি আছে সো মই যদি এনেকৈ কওঁ there is a glut of oversized t-shirts in the online market right now তাৰ মানে কি বুজাইছো তাৰ মানে ঢেৰ সাপ্লাই আছে বহুত সাপ্লাই আছে তাৰ মানে oversized t-shirtsৰ বুজি পালে সো glut মানে কি বুজাইছো an excess of supply বা abundant supply লিখি থক মনত ৰাখক এক্সাম্পলটো যোন দিছো তেনেকা কিবা এটা ৰিয়েল লাইফ এক্সাম্পল এটা লৈ লওক বেছি ইজিলি মনত থাকিব যে এটো সিচুৱেচনত মই তাৰ মানে ওয়াৰ্ড ইউজ কৰিব পাৰো abundant supply of something ঠিক আছে এটো কোৱা হয় glut সো ইয়াতে dirt বুলি ক'লে তো এন্টোনিম হল ন দ্যাট ইজ দা কারেক্ট আনসার যে বিপৰীত শব্দটো হ'ব যে বস্তুটোৰ অভাৱ হৈছে abundant supply নাই excess নাই abundance নাই opposite is dirt যোনটো আমি অলপ আগতে পাইছিলো dirt মানে হৈছে নাটনি shortage so opposite word লাগে so dirt is the correct answer clear understood next one delectable শব্দটো কি পৰিস্থিতিত ব্যৱহাৰ কৰো আমি when do we use the word delectable as a synonym কি ক'ব পাৰো prophecy astronomy intention future কক কি হ'ব আনসাৰটো এটো आंसर मैं सबरे पूरा বিচাৰিছো what is the correct answer सभी लोग आंसर दो इसका এটো आंसर तो सबे দিব লাগিব हां every single student who's watching live and every one of you is watching recorded as well बताओ इसका आंसर क्या होगा Midlin Kalpana very good আগতে ঠেকাটো খাই পেলাই শিকি গৈছে ন ভালকে এবাৰে বঢ়িয়া এনেকে এবাৰতে ঠেকা খাই শিকিলে ভাল This question has no correct answers ঠিক আছে understood this question has no correct answers in the options ইয়াতে কোনোটো অপশনে কারেক্ট নহয় delectable আপোনাক এই লাইভ চ্যাটত মিডলিন কল্পনা এওঁলোকে লিখিছে কেইটামান হেৰি delicious delectable মানে delicious very good scrumptious yummy এইবিলাক words use কৰিব পাৰে delectable আমি ফুডৰ ক্ষেত্ৰত কওঁ delectable means something very tasty something very delicious so delectable তো আমি এইকেইটা wordsত কত synonym বিচাৰি নাপাওঁ বুজি পালে the food was delectable এনেকে যদি কওঁ মানে ফুডটো খুব টেস্টি আছিল হেতু বুজাইছো delectable means tasty delicious clear মনত ৰাখিব next লৈকে যাও Now take a look at this question. On arriving at the station, my uncle was there to greet us. Etu sentence ot apunak eta part underline kori dise aru koise hetu improve koribo pare niki sauk. Improve kora kiba scope ase niki hetu bisaribo dise. Thik ase? So can we improve this? On arriving at the station nokoi pelai as we arrived at the station, as soon as we arrived at the station or when we arrived at the station. Kunba beleg eta likhibo pare na? Ne dokar nai, no improvement. B अच्छा चलो यहाँ पे देखते हैं আমি কব কি হইছো যেতিয়া আমি ষ্টেচনত গৈ পালো তেতিয়া দেখা পালো ন এই বস্তুটো যে আমাৰ জুনজন আঙ্কেল তেওঁ অলৰেডি তাতে আছিলে আমাক লগ ধৰিবলৈ টু গ্ৰীট আস সো এই বস্তুটো আমি কেতিয়া দেখা পালো
এই বস্তুটো আমি কেতিয়া গম পালো যে আমাৰ আঙ্কলজন তাতে আমাৰ লগ ধৰিবলৈ ৰখি আছে when we arrived at the station তেতিয়া on arriving at the station বুলি কিয় কম upon arriving at the station I realized that I had forgotten my bag হেনেকুৱা কিবা সেন্টেন্স ক'ব পাৰো upon arriving at the station এইটো হল কিন্তু ইয়াতে মই হেতু ক'ব খোজা নাই ইয়াতে মই ক'ব খুজিছো যেতিয়া আমি ষ্টেচনত আহি পালো দেখিলো যে uncle already ৰখি আছে so therefore the best answer here is when we arrived at the station when we arrived at the station comma my uncle was there to greet us বুজি পালে সিচুৱেচনটো হিচাপত তেনেকৈ লিখাটোৱে বেষ্ট ক্লিয়াৰ নেক্সট he has no knowledge and interest in music এনেকুৱা কোৱেশ্চনছ বিলাকত মন কৰিব সেন্টেন্স ইমপ্ৰুভমেন্টটো এটা প্যাটাৰ্ন অফ কোৱেশ্চনছ বুলি আপোনাৰ এক্সামত অহা বহুত ভালেখিনি চান্সেছ আছে সেন্টেন্স ইমপ্ৰুভমেন্টত হয়তো আপোনাক সিচুৱেচনৰ বেসিছত কাৰেক্ট word use কৰাকে কোৱেশ্চনটো সুধিব যে আপুনি এটো চাওক যে সেন্টেন্সটোত যোনটো সেন্টেন্সটোৱে যোনটো কথা কৈ আছে হেতু সিচুৱেচনত এনেকে কোৱাটোৱে কাৰেক্ট হ'ব নেকি বেলেগকে কোৱাটো কাৰেক্ট হয়তো আপুনি সিচুৱেচনটো বেসিছত চাব লাগিব নতুবা আপোনাক সেন্টেন্সৰ স্ট্ৰাকচাৰ্ড এৰৰ দি হ'ব পাৰে যে স্ট্ৰাকচাৰটো ভুল হৈছে সেন্টেন্সটোৰ যেনেকৈ এই কোৱেশ্চনটো অলপ মন কৰক ইয়াতে স্ট্ৰাকচাৰ্ড অলপ এৰৰ হৈ আছে he has no knowledge and interest in music চাব he has no knowledge বুলি যদি কৈছো কিহৰ নলেজ নাই মিউজিকৰ নলেজ নাই ইন্টাৰেষ্ট কিহত নাই মিউজিকত ইন্টাৰেষ্ট নাই সো মিউজিকত ইন্টাৰেষ্ট নাই বুলি ক'বলে নো ইন্টাৰেষ্ট ইন মিউজিক বুলি যদি ক'ব পাৰি নো নলেজ মিউজিক বুলি কতকে নো নলেজ অফ মিউজিক ক'ব লাগে ন he has no knowledge of music full stop he has no interest in music full stop একেটা সেন্টেন্স কৰিবলৈ গলে he has no knowledge of and interest in music সো আমি ইয়াতে নলেজ লিখিলে নহব নলেজ অফ লিখিব লাগিব মিউজিকৰ নলেজ নাই ঠিক আছে কাৰণ যদি নলেজ এণ্ড ইন্টাৰেষ্ট ইন লিখি দিয়ে ন তাৰমানে এনেকৈ হৈছে ইনটো আপুনি ইন্টাৰেষ্টৰ কাৰণে লিখিছে ইনটো নলেজৰ কাৰণে লিখিছে ইন্টাৰেষ্ট ইন সামথিং বুলি কয় কিন্তু নলেজ ইন সামথিং বুলি নকয় নলেজ অফ সামথিং বুলি কোৱা হয় সো নলেজৰ কাৰণে প্ৰিপজিশন অফ টু লিখিব লাগিব বেলেগকে ক্লিয়াৰ সো সি ইজ দ্য কাৰেক্ট আনসাৰ এটো স্ট্ৰাকচাৰ এৰৰ হুমাইছিলে সেন্টেন্স বুজি পালে হেতু কাৰেক্ট কৰি দিয়াৰ লগে লগে সেন্টেন্সটো কাৰেক্ট হৈ যায় বা ইমপ্ৰুভ হৈ যায় গট ইট নেক্সট ওয়ান The houses in our street are more beautiful than on the main road. Similar concept to এইটো কোৱেশ্চনো হয় ইয়াতে আপোনালোকে মোক কক কি হ'ব লাগে কাৰেক্ট আনসাৰটো অপশনস কেটা তো দিয়াই আছে सही आंसर बताओ सभी लोग কি হ'ব কাৰেক্ট আনসাৰ ইয়াতে those yes very good যোনে যোনে কাৰেক্টলি সলভ কৰিছে very good see then those on the main road বুলি কম ন কিয় কাৰণ আমি ঘৰৰ কম্পেৰিজন কৰি আছো ঘৰ গেটাৰ যে মোৰ গলিত থকা আমাৰ গলিত থকা ঘৰ গেটা ভাৰ্সেস মেইন ৰোডত থকা ঘৰ গেটা মাজত কম্পেৰিজন কৰিছো সো তেনে হলে then on the main road বুলি ক'বলৈ নোৱাৰো more beautiful than what more beautiful than those houses on the main road no so those houses বুলি নকলে shorter at least pronoun to use কৰি then those বুলি ক'ব লাগিব the houses in our street versus those on the main road হেতু কাৰণে আমি then those বুলি লিখিব লাগিব clear so here our answer should be option B বুজি পালে pronoun to দি পেলাইহে আমি কাৰেক্টলি লিখিব পাৰো all jobs are respectable dash of their nature all jobs are respectable dash of their nature কি বুলি লিখো ইয়াতে irrespective irresponsible immaterial irrelevant কি লিখিম all jobs are respectable dash of their nature তাৰ মানে চাকৰিটোৰ নেচাৰটো যেনেকৈ নহওক প্ৰকৃতিটো যেনেকৈ নহওক কামৰ কিন্তু যিয়ে কাম নহওক মানুহে যদি হসা ভাবত হসা মনেৰে কাম কৰি পেলাই নিজৰ উপাৰ্জন কৰি আছে নিজৰ জীৱনটো চলাই আছে ব্যতীত কৰি আছে তেনে হলে that is respectable হেতু সম্মানযোগ্য তেনে হলে all jobs are respectable dash of their nature বুলি কলে কি লিখিম irrespective of its nature no বা irrespective of their nature তাৰ মানে যেনেকৈ চাকৰি নহওক কিয় যেনেকৈ কাম নহওক কিয় কাম বস্তুটো সদায় ৰেসপেক্টেবল হয় হেতু কব বিচাৰিছে irrespective that is the correct word ঠিক আছে the train left before we reached the station the train left before we reached the station চাওক আমি স্টেশন গৈ পোৱাৰ আগতে ট্ৰেইনখন গুছি গল হেনেকে কব বিচাৰিছো তেনেকৈ কব খুজিছো সিচুৱেচনটো বুজক যে আমি যদি ট্ৰেইনখন অলৰেডি গৈছে আৰু তাৰ পিছত আমি গৈ পাইছো এটো কব বিচাৰিছো আমি তাৰমানে দুটা ঘটনাৰ কথা কৈছো দুটা ঘটনা ঘটিছে
আৰু দুইটা ঘটনা অলৰেডি পাষ্টত হৈ গৈছে আৰু আমি কৈছো ইটো আগতে হল তাৰ পিছত এইটো হল ট্ৰেইনখন গুচি গল তাৰ পিছত আমি গৈ পালো ষ্টেচনলৈ ৰাইট তো we are talking about two actions in the past and we are talking about the sequence of those two actions which one happened first and then which one happened later in that situation আমি পাষ্টৰে কথা কৈছো so obviously past tense কিবা এটা ইউজ হ'ব আৰু আমি পাষ্টত দুটা একচনৰ ক্ৰম বা সিকোয়েন্সৰ কথা কৈছো so সিকোয়েন্সৰ কথা কলে সদায় perfect tense use হয় so past perfect tense use হ'ব ইয়াতে আৰু past perfect tense টো লিখো কেনেকৈ had had বুলি লিখো আৰু তাৰ পিছত যোনটো আমাৰ মেইন ক্ৰিয়াটো হয় মেইন ভাৰ্বটো আমি থাৰ্ড ডিগ্ৰীটো লিখো so therefore had plus third degree of the verb that is past perfect tense or structure so আমি লিখোতে ইয়াতে অকল left লিখিব লাগিছিলে নে had বুলি লিখি লব লাগিছিলে had লিখিব লাগিছিলে left to কৰ পাইছে leave শব্দটোৰ পৰা leave ৰ first normal form to leave second degree to left যোনটো আমাক third degree লাগে হেটো left বুলিয়ে লিখে so had left that is the correct answer a is the correct answer তাৰ মানে the train had left before we reached the station দুটা একচনৰ মাজত যোনটো ফাৰ্স্ট একচনটো হয় ন হেতু সদায় আমি পাৰফেক্ট টেন্সত লিখো যদি একচনস কেটা পাছত হৈছে পাষ্ট পাৰফেক্ট টেন্স ক্লিয়াৰ নেক্সট ওয়ান that story would make a great subject dash a novel that story would make a great subject dash a novel এটো আপোনালোকে জনে জনে মোৰ আগৰ ক্লাসে চাইছে you know the answer to this by now কি হ'ব আনসাৰটো নভেল এখনৰ বাবে এটা বঢ়িয়া কাহিনী বনিব হেনেকে যদি কৈছো তাৰ মানে নভেল এখনৰ বাবে অসমীয়া যোনটো আমি বাবে বুলি কওঁ কিবা এটা বস্তুৰ বাবে কাৰোবাৰ বাবে এনেকে যে কওঁ এটো ইংৰাজীত লিখিলে জেনাৰেলি আমি ফৰ বুলি লিখো আপোনাৰ বাবে এটা গিফট আনিছো I have bought a gift for you নভেল এখনৰ বাবে বঢ়িয়া কাহিনী এটা হ'ব এটো this story would make that story would make a great subject for a novel for লিখাটো বেষ্ট ইয়াতে so therefore মোৰ আনসাৰটো কি হ'ব লাগে অপচন ডি ঠিক আছে D is the correct answer clear বুজি পালে চলো let's go to the next one এই কোৱেশ্চনটো অলপ মন দি চাওক সবে স্পেশালি দোজ অফ ইউ যাৰ কাৰণে সেন্টেন্স ৰিএৰেঞ্জমেন্টটো অলপমান কঠিন হয় যোনে ফিল কৰে যে সেন্টেন্স ৰিএৰেঞ্জমেন্টত আপোনালোকে অসুবিধা পায় আপোনালোকে অলপ মন দি চাওক এটো এই ডখৰ চাব হা ইয়াতে স্ল্যাশ এটা দি দিছে ন এই পাৰ্টটো স্টাৰ্টিংত লিখা আছে আৰু তাৰ পিছৰ পাৰ্ট কেটাৰ পৰা A B C D বুলি মাৰ্ক কৰিছে লেবেল কৰি দিছে সো তাৰ মানে সেন্টেন্সটো আৰম্ভণিটো এইটোৱে a model of INS কলকাতা স্টাৰ্টিংটো আমাক দিয়া আছে তাৰ মানে কেনেকৈ আৰম্ভ হ'ব সেন্টেন্সটো বুজি পালে এনেকৈ ষ্টাৰ্ট হ'ব তাৰ মানে model of INS কলকাতা তাৰ পিছৰ পাৰ্টছ খিনি কিন্তু A B C D বুলি যোনকেইটা লেবেল কৰা আছে সেইখিনি কিন্তু আমি ৰিএৰেঞ্জ কৰিব লাগে নেকি হেতু চাওক যদি ৰিএৰেঞ্জ কৰিব নালাগে তে নো ৰিএৰেঞ্জমেন্ট ৰিকোয়াৰ্ড যেনেকৈ আছে তেনেকৈ লিখিলে সেন্টেন্সটো মিনিংফুল হয় আৰু যদি নাই ৰিএৰেঞ্জমেন্ট লাগে নহলে মিনিং নবনে সেন্টেন্সটো তেনেহলে আপুনি কোনটো এৰেঞ্জমেন্টত A B C D কেটা লিখিব হেতু সুধিছে এনেকুৱা কোৱেশ্চন যদি আপোনালোকে মোৰ আগৰ ক্লাছবোৰ চোৱা নাই আপোনালোকে যদি নাজানে কেনেকৈ সলভ কৰো আমি আন্ডাৰস্ট্যান্ড দিস আমি একেটা সদায় এনেকুৱা ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন সেন্টেন্সেছবোৰ সদায় এটা প্ৰসেছত সলভ কৰিম যোনটো আপোনালোকে মোৰ লগত যদি পঢ়িছে মোৰ হৈতে যদি পঢ়ি আছে মোৰ পৰা যদি শিকি আছে এনেকৈ শিকক এনেকৈ সলভ কৰিবলৈ ট্ৰাই কৰিব এটুকে প্ৰেক্টিস কৰিব ৰিএৰেঞ্জমেন্ট যেতিয়া প্ৰেক্টিস কৰে বেলেগ বস্তু নকৰিব এইবোৰ পঢ়ি নাথাকিব যোনবোৰ সেন্টেন্সেছ দিয়া আছে কাৰণ এইবিলাক যদি আপোনাক ৰিএৰেঞ্জ কৰি শাফল কৰি ভুল সিকোয়েন্সতে দিছে আপুনি ভুল বস্তু এটা পঢ়ি আছে তাৰ মানে ইউ আৰ ৱেষ্টিং টাইম ইউ আৰ ৱেষ্টিং মেন্টাল এনাৰ্জি এক্সামৰ মাজত তাকো নাৰ্ভাসনেস ষ্ট্ৰেছ এনে আছে তাৰ ওপৰত আকৌ বলে ভুল বস্তু পঢ়ি আছে আৰু গণ্ডগোল লাগিব এটো গণ্ডগোল লগাবলৈ দিছে এনেকে সো এইবিলাক চাই নাথাকো আমি কি কৰিম আমি এলিমিনেশন কৰিম এলিমিনেশন কেনেকৈ কৰিম হেতু বুজি লওক এলিমিনেশন কৰিম এটা এটা কৈ অপশনস কেটাৰ এনেকৈ ফাৰ্স্ট আমি চাম যে ওপেনিং স্টেটমেন্ট কি ভাল দিব পাৰি কি ইউজ কৰিব পাৰি কোন কেটা ইউজ কৰিব নোৱাৰি হেগেটাক ফিল্টাৰ আউট কৰি দিম প্ৰথম কাটি দিম এলিমিনেট কৰিম অপশনস বুট এনেকে দেন সাম ক্লোজিং স্টেটমেন্টৰ হিচাপত তাৰ মানে হেখত কোনটো সেন্টেন্স লিখিব নোৱাৰি লাষ্টত যোন কেটা লিখিব নোৱাৰি হেগেটা যদি ক'বাত লিখা আছে অপশনত হেগেটা অপশনে কাটি পেলাম এলিমিনেট কৰি দিম দেন আমি সাম ম্যান্ডেটৰি পেয়াৰ তাৰ মানে এনেকুৱা দুটা বাক্যৰ জোৰা যোন কেটা একেলগে লিখিবই লাগিব নহলে স্কোপ নাই যোনে অলৰেডি আগৰ পৰা ক্লাसेस আইছে ইউ অলৰেডি নো দিস वेरी वेल बाय नाउ राइट ये आपको पता है अच्छे से तो इसको अभी यहाँ पे अप्लाई करो यहाँ पे तो ऑलरेडी ओपनिंग दिया है ना तो इसमें ओपनिंग देख के कोई फायदा नहीं है तो आप इसके लिए सेकंड पे चले जाओ क्लोजिंग स्टेटमेंट पे चले जाओ क्लोजिंग स्टेटमेंट की दिया আছে बी নহলে ডি এইগিটা অপশনছত দিয়া আছে হয় না লাষ্টত এইগিটা লিখিব লাগে বুলি সো বি সেন্টেন্সটো লাষ্টত লিখিব পাৰি that has been gifted to বুলি কৈ ফুল স্টপ দি দিব পাৰি নোৱাৰি ন কাৰবাক তো গিফট কৰিছে gifted to whom question থাকি গল so b sentence cannot be written at the end
তো অবভিয়াসলি আমাৰ এইটো অপচন হ'ব নোৱাৰে অপচন এ টো হেতু ক্লোজিংত লিখিব নোৱাৰি গম পালো আমি বি সেন্টেন্স ক্লোজিংত লিখিব পৰা স্কোপ নাই সো ডি টোৱে লাষ্টত আহিব এতিয়া আমি চাও বাকি গুটেইটা তো ডি টোৱে ক্লোজিংত দি আছে সো হৈ গল আৰু এলিমিনেট কৰিব নোৱাৰি ম্যান্ডেটৰি পেয়াৰ বিচাৰক এটুকে চাও that has been gifted to whom কাক গিফট কৰিলে হয়তো গিফটেড টু জামিয়া মিলিয়া ইসলামিয়া যোনখন এখন ইউনিভাৰ্সিটিৰ নাম হয় আৰু নহলে গিফটেড টু দ্য ইণ্ডিয়ান নেভি এটো হ'ব পাৰে গিফটেড টু আনভেইলড হ'বতো নোৱাৰে আনভেইলড এটা ভাৰ্ব হয় আমাক গিফটেড টু কিবা এটা নাউন এটা লাগে সো নাউন এই দুটাই আছে হয় সেন্টেন্সটা মানে বি ৰ পৰা হয় আপুনি এ লৈকে যাব লাগিব নহলে বি ৰ পৰা সি লৈকে আহিব লাগিব এই দুটা অপচন আছে আপোনাৰ তাত এতিয়া ৰৈ যোৱা অপচন কেইটা আপুনি চাওক ইয়াতে বি আৰু সি অপচনটো আছে হা এই অপচনটো আছে ইয়াতে বি আৰু এ অপচনটো আছে ইয়াতে বি আৰু এও নাই বি আৰু সিও নাই সো এটো অপচনো এলিমিনেট কৰি দিব পাৰি অপচন ডি ক্যান বি এলিমিনেটেড ঠিক আছে তো আমি এতিয়া চাও যে ইয়াতে আমাৰ বি আৰু সি টো যদি অপচনটো সিলেক্ট কৰো যোনটো অপচন বি আছে ইয়াতে আমাৰ বি সি ডি দিয়া আছে এনেকে পঢ়িব পাৰি নে বি এ সি যোনটো আমাৰ এটো অপচন সি দিয়া আছে বি এ যোনটো আছে বি এ সি কোনটো বেছি ভালকে সেন্স বনে বি সি ডি বুলি যদি পঢ়ো that has been gifted to the Indian Navy will be Jamia Millia Islamia এনেকুৱা হৈ যায় নেকি নে নহয় that has been gifted to the Indian Navy sorry এটো পঢ়িলো প্ৰথম BCD that has been gifted to the Indian Navy will be unveiled at the University on Independence Day হেনেকে ক'ব পৰা যায় BCD হলে আৰু যদি BAC বুলি পঢ়ো that has been gifted to Jamia Millia Islamia right by the Indian Navy will be এনেকুৱা হ'ব so yes gifted to Jamia Millia Islamia by whom by the Indian Navy so তাৰ মানে b ৰ পিছত আমি a লৈকে গৈ a ৰ পৰা আমি c লৈকে যোৱাটো বেস্ট সেন্স বনে যোনটো আমাৰ অপচন কোড আছে BAC টো আছে অপচন c so অপচন b টো এলিমিনেট কৰক অপচন c is your correct answer কাৰণ no rearrangement required ক'ব নোৱাৰি কাৰণ rearrangementটো লাগিব দেখিয়ে গম পায় so BACD is the answer আপুনি এই প্ৰসেসটোত সলভ কৰিব হদাই তেতিয়া আপুনি দেখিব বাকি গুটেই কেইটা অপচন আপুনি এলিমিনেট কৰিব পাৰিছে কাৰণ লজিক এপ্লাই কৰিছে আপুনি এলিমিনেশন প্ৰসেসত আৰু তেতিয়া আপুনি গম পাব আপোনাৰ যেতিয়া আনসাৰ উলাব লাগে ন ৰিএৰেঞ্জমেন্টৰ টাইমও কম লাগিব আৰু আপুনি সদায় কাৰেক্ট আনসাৰটো উলিয়াব কাৰণ বাকি গুটেই ভুল অপচনস কেইটা আপোনাৰ ফিল্টাৰ আউট হৈ যাব সো এটো পঢ়ুতে কি হ'ব A model of INS Kolkata that has been gifted to Jamia Millia Islamia by the Indian Navy will be unveiled at the University on Independence Day. ठीक है? एटू আপোনালোকে নিজে সলভ কৰি দিওক এতিয়া মোক this one solve this by yourself. এটু সলভ কৰি দিওক পৰাপত কি হ'ব একদম ইজি হয় কেনেকে সলভ কৰিব পাৰি চাওক নিজে কক কেনেকে সলভ কৰিব পাৰিব এটো ইটস ভেৰি ইজি টু সলভ কিয় কাৰণ ইয়াতে আপোনাৰ মই যদি এই মাত্ৰ প্ৰসেসটো কলো যে আপুনি ক্লোজিং স্টেটমেন্ট চাওক ওপেনিং স্টেটমেন্ট চাওক ৰাইট ওপেনিং স্টেটমেন্ট ইয়াতে কি লিখিব পাৰি আপুনি ওপেনিংত চাওক না কোনোটো সেন্টেন্সে ওপেনিংৰ যোগ্য নহয় এক্সেপ্ট ফৰ সেন্টেন্স সি যোনটো আপোনাৰ দ্য মেডিকেল প্ৰফেশন ইন দ্য কান্ট্ৰি এনেকে দিয়া আছে বাকি গুটেইটা অফ ইজ ইটস এন্ড এনেকে এটা সেন্টেন্স স্টার্ট নহয় কেতিয়াও সো আপোনাৰ ওপেনিং স্টেটমেন্টৰ যিকেইটা ইয়াতে অপচনস দিয়া আছে ন বি সি এ ডি বি ন সিৰ বাহিৰে বাকি কোনোটোৱে স্টাৰ্টিংত লিখিব নোৱাৰে তো বাকি গুটেইকেইটা অপচনস এলিমিনেট হৈ যাব যত স্টাৰ্টিংত সি নাই অকল অপচন বি স্টাৰ্টিংত সি টো আছে সেন্টেন্স সি টো আছে সো তো মানে অবভিয়াসলি আমাৰ আনসাৰটো ইয়াতে বি এ হ'ব সি বি এ ডি ই লগালগ আনসাৰ ওলাই গৈছে তামানে পঢ়ি চালে আপুনি গম পাব the medical profession in the country is very much a part of the market economy network comma its gaping income disparities and its private profit motivations ওলাই গল আনসাৰটো এবাৰতে সো আমি হদে এলিমিনেশন প্ৰসেসত যাম নিজে এইবিলাক এৰেঞ্জ কৰি থাকিব কেতিয়াও ট্ৰাই নকৰিব বহুত টাইম নষ্ট হ'ব এক্সামত ওকে দিস ইজ হাউ কুইক কোৱেশ্চনস ক্যান বি সলভ যদি আপুনি ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চনসবোৰ মই কোৱা প্ৰসেসটোত সলভ কৰে ওপেনিং স্টেটমেন্ট চেক কৰক ক্লোজিং স্টেটমেন্ট চেক কৰক ম্যান্ডেটৰি পেয়াৰ চেক কৰক হেতু বেসিছত এলিমিনেট কৰি যাওক অপচনস কেটা আপুনি লাষ্টত এটা অপচনলৈ ৰৈ যাব আপোনাৰ that will be your answer clear অজৰি এই শব্দটোৰ সমাৰ্থক শব্দ এটা লাগে অজৰি বুলি যদি কৈছো what does it mean সমাৰ্থক শব্দ কি হ'ব কোৱেশ্চনটো হেতু vocabulary based question এটা আৰু আপোনালোকৰ হাই কোৰ্ট এক্সামৰ যদি এটা কিবা সেকশনত আপোনালোকৰ টাফ পাব ন that is the vocabulary section কাৰণ vocabulary আপোনালোকে জিমান বেছিকে প্ৰেক্টিস কৰি গেন হিমান ভাল মই ক্লাছত তো ঠিকছে কৰাই আছো vocabulary বহুতখিনি vocabulary ডেইলি বেসিছত কৰাই গৈ আছো আৰু
মোৰ টেলিগ্ৰাম গ্ৰুপ ইংলিছ বাই শুভম স্যাৰ তাতো আপোনালোকে মোৰ ভোকাবুলাৰি কমপ্লিট মোৰ মেটেৰিয়েল খিনি পাই যাব আপোনালোকে ফৰ ইয়োৰ ভোকাবুলাৰি ৰিকুৱাৰমেন্টস সেইখিনি পঢ়ক সেইখিনি চাই থাকক এইকেদিন এক্সামলৈকে আপুনি দেখিব বহুতখিনি আপোনাৰ ভোকাবুলাৰি কভাৰ হৈ গৈছে ফৰ দ্য এক্সামস জাস্ট এইখিনি কাম কৰি পেলাই আৰু তাতকে বেছি আপোনালোকে একো কৰিব দৰকাৰ নাই ভোকাবুলাৰিৰ কাৰণে সেইখিনি যদি আপোনালোকে ভালকে চাই ন মই ক্লাছত কৰা বস্তুখিনি আৰু যিখিনি মই ভোকাবুলাৰি মেটেৰিয়েল দি থৈছো সেইখিনি যদি পঢ়ে ভালকে সেইখিনি যদি ভালকে বুজি লয় অলপমান নিজে এক্সাম্পলছ অলপমান ক্যাচ কৰি পেলাই যদি মনত ৰাখি থয় ওয়াৰ্ডছবোৰ ইডিয়মছবোৰ ফ্ৰেজেছবোৰ কালেক্টিভ নাউন্সবোৰ ওৱান ৱৰ্ড সাবস্টিটিউশনছবোৰ সিনোনিমছ এন্টোনিমছবোৰ আপুনি দেখিব আপুনি যদি কোনবা এটা কোৱেশ্চন তাৰ পিছত পাৰা নাই এক্সামত ভোকাবুলাৰি 99% ষ্টুডেন্টে পাৰা নাই তাৰ মানে আৰু আপুনি যদি পাৰিছে তাৰ মানে যত বাকি ষ্টুডেন্ট বিলাকে গণ্ডগোল পাইছে কৰিব পৰা নাই ভুল কৰিছে বা এৰি থৈ আহিছে তাতে আপুনি স্কোৰ কৰি গৈ আছে এই এডভান্টেজটো আপুনি পাই যাব so just do this much for your vocabulary in these few days go through the classes previous classes bor sabo playlist banai thua ase apunar karone youtube ot englishor district code aru guwahati high court JAA porikhar babe aru মোৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰি টেলিগ্ৰাম গ্ৰুপৰ পৰা মেটেৰিয়েল খিনি আপোনালোকে ফ্ৰী মেটেৰিয়েল খিনি পঢ়ি চাই থাকক ভোকাবুলাৰি এক্সামত বহুত কামত দিব মই পিন কৰি থৈ দিম টেলিগ্ৰাম গ্ৰুপত ঠিক আছে ফৰ অল অফ ইউ হু ওয়ান্ট টু গো থ্ৰু ইট অজৰি বুলি ক'লে আমি কি বুজো prophecy astronomy intention or future অজৰি বুলি যেটা কোৱা হয় ন এটো এটা আমি বুজো যে it's a sign of the future future কি হ'বলৈ গৈছে তাৰে এটা আভাস দিয়া গৈছে তাৰ মানে so it's a future হ'বলগীয়া বস্তুটা forecast কি বুলি কয় prophecy এতিয়া লাগি হোৱা নাই অনুমান কৰিব নোৱাৰো আমি future কি হ'ব কি নহব বাট কিবা এটা যদি এনেকা কথা কৈ থৈছে future গৈ এটো হ'বই that is a prophecy তাৰ মানে হেতুকে অজৰি বুলিও কোৱা হয় so here the answer will be option A prophecy that is the right answer ঠিক আছে and with this আজি আমি জিমানখিনি কোৱেশ্চন চালো মই আপোনালোকৰ লগত প্ৰায় all questions মোটামুটি জিমান বিধৰ প্ৰশ্ন বনিব পাৰে ন আপোনাৰ এক্সামত ডাবল ফিল ইন দ্য ব্ল্যাঙ্কস সিঙ্গল ফিল ইন দ্য ব্ল্যাঙ্কস সেন্টেন্সত এৰৰ ডিটেকশন সেন্টেন্স ইমপ্ৰুভমেন্ট আমি অলপ আগতে ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন সেন্টেন্স ৰিএৰেঞ্জমেন্ট synonyms antonyms one word substitutions idioms and phrases ঠিক আছে all of these kinds of questions যত আপোনালোকক particularly এনেকা বস্তু লাইক alliteration homonyms ৰ বিষয় সুধিব পাৰে এইবিলাক কোৱেশ্চনও আমি চালো so these are all the most probable types of questions that can come in your exam এই গুটেখিনি মই ডিসকাস কৰিছো আজি ঠিক আছে miscellaneous কিছুমান বস্তু থাকি যাব পাৰে যেনেকৈ স্পেলিং চেকৰ কোৱেশ্চন সুধিব পাৰে স্পেলিং চেকৰ কোৱেশ্চন আপোনালোকে বেলেগকে প্ৰেক্টিস কৰি থাকি আপোনালোকে টাইম নষ্ট কৰি লাভ নাই স্পেলিং চেকৰ কোৱেশ্চন আপোনালোকে মোৰ টেলিগ্ৰাম গ্ৰুপত পুৰা পিডিএফ এটা পাব the most common words that might be asked for spell check হেকিটা মই এটা পিডিএফ এ কৰি দিম আপোনালোক হেখন জাস্ট পঢ়ি চালে হ'ল ঠিক আছে জাস্ট গো থ্ৰু those words আৰু আপোনালোকে নিজেও যেতিয়া ডাবল এলফাবেটছৰ words পায় বা দুটা ভাৱেলছ একেলগে থকা words পায় article পাতি পঢ়োতে কিবা any source কৰবাত কিবা পঢ়ি থাকোতে যদি তেনেকা words পাই গল just copy paste কৰি নিজৰ মোবাইলত এটা নোটত সেভ কৰি থব বা কৰবাত লিখি থব কপি এখনত these kind of words are the most common ones for spell check questions so এই প্যাটাৰ্নটো আপোনালোকে বুজি পালে যে কেনেকুৱা প্যাটাৰ্নৰ কোৱেশ্চন আহিছে মই আপোনালোকৰ ষ্টাৰ্টিংতে গুটে PYQ বিলাকো দেখালো আপোনালোকে নিজে গম পাইছে PYQ ত ভোকাবুলাৰিটো কোনবা এটা ইয়াৰত কোনবা এটা দুটা ইয়াৰত অলপ এডভান্স লেভেল words কিছুমান হুৰি দিছে so আমি অলপমান ভোকাবুলাৰিটো অলপ বুষ্ট কৰি ৰখাটো আমাৰ কাৰণে সেফ হ'ব ঠিক আছে সেই কাৰণে মই কৈছো টেলিগ্ৰাম গ্ৰুপৰ পৰা ভোকাবুলাৰি মেটেৰিয়েলখিনি পঢ়ি থাকক আৰু বাকি গ্ৰামাৰৰ কনসেপ্টস আপোনালোকে তো এমসিকিউ ক্লাसेस মোৰ লগত কৰি আছে আজি মই নিজে গম পাইছো আপোনালোকে যিমানে জয়েন কৰিছে লাইভ জুনে চাই আছে মই নিজে ফিল কৰিছো you guys were pretty good with the grammar questions ধুনিয়াকে সলভ কৰি আছে আপোনালোকে ইভেন ভোকাবুলাৰি ভালেখিনি সলভ কৰিছে আপোনালোকে so that's a good sign মই নিজে ক'ব পাৰিছো এতিয়া যে বহুতখিনি ষ্টুডেন্ট আপোনালোকে জুনে লাইভ জয়েন কৰিছে ন লাইভ ক্লাস কৰি আছে your level of English is developed মই গুৱাহাটী হাই কোৰ্ট আৰু ডিস্ট্ৰিক্ট কোৰ্ট JAA পৰীক্ষাৰ কাৰণে যেতিয়া এই ইউটিউবত পঢ়োৱা ষ্টাৰ্ট দিছিলো few months back তেতিয়াৰ পৰা যোনজন ষ্টুডেন্টক দেখিছো আৰু এতিয়া সেই একেজন ষ্টুডেন্টক যেতিয়া মই দেখা পাও নাও ইউ নো আপুনি মোক আনসাৰটো দি দিব পাৰে আৰু লগতে মোক কনসেপ্টটো কিতাবা লিখি দিয়া আপোনালোকে যে স্যাৰ এটো কনসেপ্ট ৰাইট এন্ড দ্যাটস হোৱাট আই নিড ষ্টুডেন্টছক যেতিয়া পঢ়াইছো মই ষ্টুডেন্টৰ পৰা সেই বস্তুৰে বিচাৰো যে আপুনি হেতু লেভেলত আহি যাওক যে আপুনি মোক পঢ়াই দিব পাৰে যে স্যাৰ এটো কোৱেশ্চনৰ ন এই আনসাৰটো এটো কনসেপ্ট লগাই পেলাই হেতু যে পাৰিছে ন দ্যাটস আ গুড সাইন তাৰ মানে আপুনি কাৰেক্ট ডাইৰেকচনত আগবাঢ়িছে আৰু এই বস্তুটোকে এতিয়া আপুনি অলপ আৰু কষ্ট কৰি পেলাই অলপ এডভান্স লেভেললৈকে লৈ যাওক যাতে আপুনি ন যিমান ষ্টুডেন্টছে এপ্লাই কৰিছে ন এক্সামটোৰ কাৰণে তেওঁলোকে যিমান কষ্ট কৰিছে তাতকে যদি আপোনাৰ কষ্টটো অলপ বেছি হৈ থাকে হেতুতে আপুনি এডভান্টেজটো পাই যাব সবে কষ্ট কৰিছে বাকি ষ্টুডেন্টছ বিলাকে পঢ়িছে আপোনাৰ জাস্ট কথাটো হ'ল এতিয়া মইতো আপোনালোকৰ কাৰণে হেল্প কৰিবলৈ যিমান পাৰো এক্সামটোত যিমান কমন আহিব পাৰে বস্তুখিনি হেখিনি ফিল্টাৰ আউট কৰি আপোনালোক মেটেৰিয়েলখিনি টেলিগ্ৰাম গ্ৰুপত দিয়া আছে
সেইখিনি বস্তু আপোনালোকে যদি সাইট হৈছে আৰু সেইখিনি যদি এয়া চাওক যদি মই এনেকে দিছো 200 one word substitutions আপুনি 50 টা সাইট হৈছে আৰু কোনবা এজন ষ্টুডেন্টে 150 টা লৈকে চাইছে 200 নোৱাৰিলে 150 টা তেওঁ ভালকে চাইছে এক্সামলৈকে অবভিয়াসলি হেজন ষ্টুডেন্টৰ এডভান্টেজটো বেছি আপোনাৰ ওপৰত সো আপুনি বেলেগ ইফালে একো কৰিব নালাগে একেদিন ক্লাसेसখিনি যিখিনি কৰাইছো সেইখিনি একদম মই এক্সাম ওৰিয়েন্টেড কোৱেশ্চনছ কৰাম সেইখিনিয়ে কৰাই আহিছো সেইখিনি বস্তু চাওক কনসেপ্টছবোৰ ক্লিয়াৰ ৰাখক গ্ৰামাৰৰ আৰু vocabulary কাৰণে মোৰ টেলিগ্ৰাম গ্ৰুপত দিয়া মেটেৰিয়েলখিনি চাই পেলাই তাৰ পৰা যিমান পাৰে কভাৰ কৰক one word substitutions idioms phrases synonyms antonyms মই পুৰা পিন কৰি দিম আজি আকৌ এবাৰ সেইখিনি বস্তু যিমানখিনি পাৰে চাওক 500 synonyms and antonyms দিছো যদি ন আপুনি এটো না ভাবিব স্যাৰ 500 ইংৰাজী অভিধানখন খুলিলে আপুনি লাখ লাখ শব্দ পাব তাৰ পৰা মই আপোনাক 500 টা পঢ়িব দিছো যে 500 কেটা সোৱা পঢ়ি মুখস্থ কৰিব নালাগে জাস্ট ওয়াৰ্ডছ কেটা ফেমিলিয়াৰ হৈ থাকা সেইখিনি যদি সাইট হৈ দিয়ে এক্সামত দেখিব আপুনি পাৰিবই আপোনাৰ কাৰণে বহুত বস্তু ইজি হৈ যাব আৰু যদি আপুনি নোৱাৰে ন তাৰ পিছত এক্সামত কোনবা এটা বস্তু সলভ কৰিবলৈ হেতু তাৰ মানে 99% ষ্টুডেন্টছে পাৰ নাই তাৰ মানে হিমান ডিফিকাল্ট লেভেল কোৱেশ্চন দিছে তাৰ মানে হেতুত আপোনাৰ একো ডিফাৰেন্স নবনে ডিফাৰেন্স বনিব যে যোনটো বস্তু মেজৰিটি ষ্টুডেন্টছে পাৰ নাই হেতু বস্তু কিন্তু আপুনি সলভ কৰিছে দ্যাট ইজ দ্য ইম্পৰ্টেন্ট থিং ঠিক আছে মোৰ টেলিগ্ৰাম গ্ৰুপটোৰ নামটো হৈছে ইংলিশ বাই শুভম স্যাৰ কিছুমান ষ্টুডেন্টে সুধি আছে ইংলিশ বাই শুভম স্যাৰ বুলি সাৰ্চ কৰক টেলিগ্ৰাম গ্ৰুপটো পাই যাব আপুনি as simple as that টেলিগ্ৰামত যাওক ইংলিশ বাই শুভম স্যাৰ বুলি টাইপ কৰক আপুনি গ্ৰুপটো জয়েন কৰি লব পাৰিব অলৰেডি তাতে more than 11000 students 12000 students অলৰেডি আছে you guys join ঠিক আছে ফাইল সেকশনত যাব ফাইল সেকশন গুলে পিডিএফ কেটা পাই যাব আৰু মই আকৌ এবাৰ পিন কৰি দিম ফাইলছখিনি বাৰু ঠিক আছে লগ পাম নেক্সট ইউটিউব ক্লাছত আমি আৰু ম্যাৰাথন সেশনছ এনেকে মাজে মাজে কৰিম এক্সামৰ টাইমলৈকে টাইম টু টাইম আমি এনেকে ম্যাৰাথন সেশনছ কৰিম আপোনালোকে ট্ৰাই কৰিব ম্যাৰাথন সেশনছ কেটা জয়েন কৰিবলৈ কাৰণ ম্যাৰাথন সেশনছ আৰ স্পেশাল সেশন যত আপোনালোকৰ লগত অলপমান আমি অলপ বেলেগ কৈ অলপমান ইম্পৰ্টেন্ট কিছুমান বস্তু ডিসকাস কৰিবলৈ আমি ম্যাৰাথন সেশন কেটা ল সো গুৱাহাটী হাই কোৰ্ট ডিস্ট্ৰিক্ট কোৰ্ট জেডবল পৰীক্ষাৰ কাৰণে টাইম টু টাইম এনেকে ম্যাৰাথন হ'ব ইংলিশ বুলি নহয় বাকি সাবজেক্টছৰো আৰু মাল্টিপল সাবজেক্টছ একেলগে আমি মডেল পেপাৰছ কিও সলভ কৰিম আৰু এক্সামলৈকে আপোনালোকৰ এনেকে সহায় কৰি গৈ থাকিম আমি আশা কৰিছো আপোনালোকে নিজৰ পিনৰ পৰা এফৰ্ট দি আছে আৰু দি গৈ থাকিব এফৰ্টখিনি যাতে আপোনালোকে এক্সামত নিজৰ লগতে আমাকো প্ৰাউড কৰাব পাৰে নিজৰ ৰিজাল্টৰ মাধ্যমেৰে সো মই আশা কৰিছো যে এইবাৰ এই গুৱাহাটী হাই কোৰ্ট আৰু ডিস্ট্ৰিক্ট কোৰ্ট জেডবল পৰীক্ষাত maximum adda 24/7 north east students maximum students one ko pare je Shubham Sir logot english পঢ়িছিলো Shubham Sir hoite english পঢ়িছিলো তেওঁলোকে যাতে exam to crack কৰি আহি মোক জনাব পাৰে হেতু কথা মই ৰখি আছো সেই দিনটো লৈকে যাতে সেই ভাল খবৰখিনি শুনিব পাৰো ষ্টুডেন্টছৰ পৰা মোৰো মনটোত বহুত ভাল লাগিব সেই দিনাখন সো লগ পাম আমি ক্লাছেছত until then take care everybody আৰু আকৌ এবাৰ মই কৈ দিছো আপোনালোকে যদি এটা পাৰ্টিকুলাৰ ব্যাচ জয়েন কৰি একদম বেসিক্সৰ পৰা এডভান্স লেভেললৈকে গুটেখিনি কভাৰ কৰিব বিচাৰিছে গুৱাহাটী হাই কোৰ্ট ডিস্ট্ৰিক্ট কোৰ্ট জেডবল পৰীক্ষাৰ বাবে এই ইংলিশ ব্যাচত আপোনালোকে এতিয়াও জয়েন কৰিব পাৰে এই ব্যাচটো আপোনালোকৰ বাবে এভেইলেবল আছে আদা 24/7 এপত ক্লাसेस ইতিমধ্যে যিখিনি হৈছে ৰেকৰ্ডেড লগালগ পাই যাব জয়েন কৰাৰ দিনাখন আৰু যিখিনি আপোনালোকে জয়েন কৰাৰ দিনাখনৰ পৰা লাইভ ক্লাसेস থাকে লাইভও জয়েন কৰিব পাৰিব টাইম নিমিলিলে ৰেকৰ্ডেডও চাও পাৰিব ই বুক মক টেষ্ট প্ৰেক্টিস সেটস প্ৰেক্টিস পেপাৰছ গুটেখিনি এভেইলেবল আছে এই ব্যাচত লগত এটা গ্ৰুপো বনাই দিছে ষ্টুডেন্টছক যত আপোনালোকে নিজৰ ডাউটছখিনি সুধিব পাৰে গ্ৰুপত আৰু মই পাৰ্সোনালি আপোনালোকৰ ডাউটছখিনি ক্লিয়াৰ কৰি দিম হে গ্ৰুপটোত আৰু লগতে আপোনালোকে যদি এসএসসি বেংকিং বা ইনস্যুৰেন্স এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছে ডু নট ৱেষ্ট টাইম পাৰফেক্ট প্ৰেপ ইংলিশ ফাউণ্ডেশ্যন ব্যাচটো ইতিমধ্যে আদা 24/7 এপত আহি গৈছে এই ব্যাচটো ডাইৰেক্ট জয়েন কৰক এফালৰ পৰা নিশ্চিন্ত মানে এসএসসি বেংকিং ইনস্যুৰেন্স পৰীক্ষা যিমান আহিবলগীয়া আছে ইন দ্য নিয়াৰ ফিউচাৰ গুটেখিনিৰ কাৰণে ইংলিশটো যোনটো এটা বহুত ইম্পৰ্টেন্ট সেকশন হয় এডভান্স লেভেল ইংলিশ কোৱেশ্চনছ উদে তাৰে কমপ্লিট ইনস্ট্ৰাকশনছ গাইডেন্স আপোনালোকে মোৰ পৰা সুন্দৰকৈ পাই থাকিব এই ব্যাচৰ জৰিয়তে মাত্ৰ 1199 টকাত এভেইলেবল আছে আদা 24/7 এপত মোৰ কোডটো আপোনালোকে জানে y577 y577 কোডটো আপোনালোকে ইউজ কৰি ইয়াতকেও ডিসকাউন্টেড প্ৰাইস আৰু এডিশনাল ভ্যালুৰ লগত জয়েন কৰিব পাৰিব ব্যাচটো সো কোডটো লিখি দেব y577 क्योंकि पढ़ेंगे साथ-साथ with Shubham Sir's code y577 লগ পাম আমি আমাৰ ৰেগুলাৰ ক্লাছেছত সন্ধিয়া 5টা বজাত সোমবাৰ বুধবাৰ শুক্ৰবাৰ মানডে ওয়েডনেসডে ফ্ৰাইডে at 5 p.m. only on Ada 24/7 Northeast. Video যদি ভাল পাইছে ক্লাস যদি আপোনালোকৰ কাৰণে হেল্পফুল আসলে do hit the like button before you leave the class before you leave the video. Share কৰি দিব সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বাবা লগ বন্ধু কোনবা যদি প্ৰিপেয়াৰ কৰিছে বা আপোনাৰ সাহ চিনাকি মাজত কোনবা যদি প্ৰিপেয়াৰ কৰিছে এক্সামটোৰ বাবে গুৱাহাটী হাই কোৰ্ট ডিস্ট্ৰিক্ট কোৰ্ট জেডবল পৰীক্ষাৰ বাবে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এই ক্লাসটো চাই তেওঁলোকেও উপকৃত হয় ক্লাসৰ লাৰ্নিং খিনিৰ পৰা আৰু আপোনালোকে কমেন্ট সেকশনত কিবা যদি কোৱেৰি কিবা ডাউট ৰিগাৰ্ডিং ইংলিশ ৰিগাৰ্ডিং দ্য এক্সাম আপোনালোকৰ যদি কিবা ডাউট আছে আপোনালোকে কমেন্ট সেকশনত সুধিব পাৰে our team is always available to read your comments and reach out to you and help you out subscribe কৰা যদি চেনেলকে subscribe কৰিব যাতে ক্লাसेस বহু সুন্দৰকৈ ফলো কৰি গৈ থাকিব পাৰে নিজৰ পঢ়া শুনা আগবঢ়াই লৈ গৈ থাকিব পাৰে নিজৰ কেৰিয়াৰৰ বাবে প্ৰিপেয়াৰ কৰিব পাৰে পঢ়াৰ বাবে আড্ডা অফাৰৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next time take care see you soon